Good morning, students. So, channel to first video. Our first video to ami entire sound chapter to class 9 or sound chapter to entire chapter to eta video cover korim. NCERT everything. Okay, paragraph or questions hoy gol, major in-text question hoy gol, back exercise question hoy gol. Everything ji bujibo loga thake, jot ji diagram or proyojon, jot ji numerical or proyojon. Everything ami dhuniyake bujim. Just tumalok thakiba endoloke. ভালকে চাবা আৰু যেটো নোটস হ'ব নোটসটো মই দি দিম ঠিক আছে নোটস কোড দিম মই ডেসক্ৰিপচন বক্সত কৈ দিম সো অলদো দিস ইজ আ ভেৰি নিউ চেনেল সো উই হ্যাভ ভেৰি লিমিটেড ৰিসোৰ্সেস লাইক যোনবোৰ এস্টাব্লিশড চেনেল আছে অলৰেডি দে হ্যাভ গট দ্য ডিজিটেল বোৰ্ড the best sound setup and the best lighting setup but আমাৰ লগত বহুত লিমিটেড ৰিসোৰ্সেস আছে but সেই লিমিটেড ৰিসোৰ্স খিনি ইউজ কৰিও আমি বেস্ট কন্টেন্ট দিবলৈ ট্ৰাই কৰিম ঠিক আছে সো তোমালোক চাবা definitely কামত আহিব clear মই অলপ দেখুৱাই লৈছো কি কি আছে so I have also prepared a notes for you যত নেকি আমি কি কৰিছো যত যেনেকুৱা necessary এবোৰ ইনফোগ্ৰাফিক্সৰ প্ৰয়োজন আছে সব ইনক্লুড কৰি ফেলে নোটস এটাও প্ৰিপেয়াৰ কৰিছো okay very concise notes NCERT questions include কৰি ইনফোগ্ৰাফিক্স ইউজ কৰি ফেলে পিকচাৰ ইউজ কৰি কেনে ক্লিয়াৰ এবোৰ আমি বুজাম ধুনিয়াকে বুজি যাম বস্তুবোৰ everything বুজিম একো স্কিপ নকৰো okay জাস্ট তোমালোক থাকিব লাগে এন্ডলৈকে আৰু NCERT বুকখনো আছে সো অলৰেডি এই নোটসটো বনাওতে এন্টায়াৰলি কি কৰা হৈছে তাত NCERT বুকখনৰ হেল্প লোৱা হৈছে ন তোমালোকৰ এখন NCERT বুকখন এখনৰ বেসিসতে আমি বনাইছো নোটসখিনি সো ডাইৰেক্টলি যদি নোটসটো পঢ়ো NCERT বুকৰ গোটেইখিনি বস্তু কভাৰ হৈয়ে যাব বাৰু যি নহওক সো আমি দুইটা মিলাই কিনে যিমান দূৰ হয় যেনেকৈ হয় let's start the session clear তো আমি আৰম্ভ কৰো বেলেগ একোনে সাউন্ড কি হয় what is sound তো suppose let us suppose কি আমি ধৰি লওঁ যে বস্তু এটা মোৰ হাতত আছে কি বস্তু আছে মোৰ হাতত এই গিলাসটো আছে let us suppose মই অলপ আগত চাহ খাই আছিলো গিলাসটো আছে সো গিলাসটো যদি মই ওপৰৰ পৰা এৰি দিওঁ ওপৰৰ পৰা গিলাসটো এৰি দিলে কি হ'ব হি তলফালে পৰিব ৰাইট ওপৰৰ পৰা যদি এটো এটা গিলাস আছিল না সো গিলাসটো বৰ্তমান ওপৰত আছে গিলাসটো ক'ত আছে বৰ্তমান ওপৰত আছে অলপমান ওকে আইনাৰ গিলাস ওপৰত আছে ঠিক আছে ওপৰত আছে সো ওপৰত যদি হি আছে যদি তোমালোকে ইয়াৰ আগত কোনটো চ্যাপ্টাৰ মোশনত আছিল নে কোনটো চ্যাপ্টাৰ আছিল পটেনশিয়াল এনাৰ্জি কাইনেটিক এনাৰ্জিৰ কথা আছিল যে ন বাৰজিন হক সেই চ্যাপ্টাৰটো যদি পঢ়িছা তোমালোকে মোক চ্যাপ্টাৰটোৰ নামটো কৈ দিবা ঠিক আছে মোৰ কনসেপ্টখিনি উদে মনত আছে যে চ্যাপ্টাৰটোৰ নামটো মোৰ জাস্ট ৰিকল কৰিব পৰা নাই লজ অফ মোশনত আছিল দেন লজ অফ মোশনত তো নাথাকিব তাত নিউটনছ ল খিনি আছে মোশনত থাকিব পাৰে গ্ৰেভিটেশনটো অলপ কনসেপ্ট থাকিব কাইনেটিক এনাৰ্জি পটেনশিয়াল এনাৰ্জি যত আছিল ন হেতু মোক জাস্ট নামটো কৈ দিবা ওকে যেতিয়া গিলাসটো ওপৰত আছে তাৰ লগত কি আছে it has potential energy right কি আছে তাৰ লগত potential energy যেতিয়া মই গিলাসটো এৰি দিম হি পৰিবলৈ আৰম্ভ কৰিব তাৰ লগত কি আছে it has kinetic energy right so initially গিলাসটোৰ লগত কি আছিল potential energy আছিল যেতিয়া তাক মই এৰি দিম হি পৰিবলৈ আৰম্ভ কৰিব সেইখিনি সময়ত গিলাসটোৰ লগত কি আছে kinetic energy আছে অসমীয়া সকলে কি গতি শক্তি আছে ন স্থিতি শক্তি আৰু গতি শক্তি তাৰ পিছত পৰি কি হি মাটিত পৰিলে পৰাৰ লগে লগে ঢুমকে আৱাজ হল কি হল ঢুমকে আৱাজ হল ৰাইট সাউন্ড প্ৰডিউস হৈ গল কি হৈ গল সাউন্ড প্ৰডিউস হৈ গল আৰু আমি লগতে জানো যে এনাৰ্জি ক্যান neither be created nor be destroyed আমি এনাৰ্জি বনাবও নোৱাৰো বা ডেস্ট্ৰয় কৰিব নোৱাৰো আমি জাস্ট কি কৰিব পাৰো we can convert one form of energy into another যেনেকৈ পটেনশিয়াল এনাৰ্জি খিনি ওপৰত থাকতে আছিল এৰি দিওতে যেটা পৰিবলৈ আৰম্ভ কৰিলে হি কনভাৰ্ট হৈ গল কি হলেকে হি কাইনেটিক এনাৰ্জি লৈকে কনভাৰ্ট হৈ গল ঠিক তেনেকৈ হি যেটা মাটিত পৰিলে ধুমকে আৱাজ হল সো কাইনেটিক এনাৰ্জি খিনি এগেইন কি হলেকে কনভাৰ্ট হৈ গল সাউন্ড লৈকে কনভাৰ্ট হৈ গল বুজি পাইছে সো আমি কি গম পালো থুলমুলকে যে সাউন্ড ইজ অলসো আ ফর্ম অফ এনার্জি সাউন্ড কি হয় ইজ আ ফর্ম অফ এনার্জি clear sound কি হয় sound is also a form of energy ঠিক আছে মই যদি সিওর বা কিবা বলি সো কি লাগিছে এনার্জি লাগিছে sound is also a form of energy বুজি পাইছে ঠিক আছে ক্লিয়ার হৈছে সো আমি নোটস টু চাও নোটস টু কোড কল আমাৰ ওকে এটো নোটস
ডাঙৰ স্ক্ৰীনত মই দেখুৱাম বাৰু বাট ফাৰ্ষ্ট পইণ্টটো আপোনালোকে আই থিংক বুজি পাইছে এতিয়া তোমালোকে বুজি পাইছা যে হোৱাট ইজ সাউন্ড সাউন্ড ইজ আ সোর্স অফ এনার্জি ওকে সাউন্ড কি হয় সাউন্ড ইজ এ সোর্স অফ এনার্জি এতিয়া সাউন্ড প্ৰডিউস কেনেকে হয় সাউন্ড প্ৰডিউস কেনেকে হয় সাউন্ড ইজ প্ৰডিউস ডিউ টু ভাইব্ৰেচন অফ অবজেক্টস সাউন্ড কেনেকে প্ৰডিউস হয় আমি অলপমান এগেইন ডিসকাস কৰো এনসিআরটি বুকখনৰ ওপৰতে ডিসকাস কৰো ন এটা অলপ কিবা কিবা দিয়াও আছে ইয়াতে আমি ডিসকাস কৰিম ভালো হয় ইয়াতে ডিসকাস কৰিলে তো এই বস্তুটো চোৱাচোন এটো দেখিছা দিস ইজ কল্ড টিউনিং ফৰ্ক এই বস্তু দেখিছা এটো কয় টিউনিং ফৰ্ক ঠিক আছে এনেকুৱা এটা বস্তু থাকে ইউ শেপ ঠিক আছে এনেকুৱা এটা বস্তু থাকে দিস কল্ড টিউনিং ফৰ্ক সো মেটেলৰ থাকিব এইটো বস্তু যদি মই লেকিন এনেকে এৰি দিম কি কি কৰে ভাইব্ৰেট কৰে চি এনেকুৱা আৱাজ এটা কৰে এনেকে দিয়া হাতত দিম যেটা ভাইব্ৰেট কৰিব চি আৱাজ এটা কৰিব বুজি পাইছা সো কেনেকে এই যে ভাইব্ৰেচনটো হৈছে সেই ভাইব্ৰেচনটোৰ পৰা কি প্ৰডিউস হৈছে সাউন্ড প্ৰডিউস হৈছে বা মই কথা কৈছো ন কি হৈছে সাউন্ড প্ৰডিউস হৈছে কেনেকে সাউন্ড প্ৰডিউস হৈছে মোৰ ভিতৰত যিখিনি ভাইব্ৰেচন হৈছে সেই ভাইব্ৰেচন খিনিয়ে যদি এটা পাৰ্টিকুলাৰ এনাৰ্জি লেভেল ক্ৰস কৰে কি হ'ব সাউন্ড প্ৰডিউস হ'ব মই টেবুলত ভাঙকে মাৰি দিছো কি হৈছে টেবুলখনত এটা ভাইব্ৰেচন প্ৰডিউস হৈছে সেই ভাইব্ৰেচনটোৱে কি কৰিছে এটা সাউন্ড প্ৰডিউস কৰিছে তো সাউন্ড কেনেকে প্ৰডিউস হয় এটা প্ৰথম কথাটো সাউন্ড ইজ এ সোর্স অফ এনার্জি সেকেন্ড কথা সাউন্ড প্ৰডিউস কেনেকে হয় ডিউ টু ভাইব্ৰেচন অফ অবজেক্ট এই যে স্কুলত বেলটো থাকে টিংকে মাৰি দিলো টিংকে মাৰি দিতে সাউন্ড ওলাইছে না কেনেকে ওলাইছে বিকজ সেই বস্তুটোত কি হৈছে ভাইব্ৰেচন এটা প্ৰডিউস হৈছে সেই ভাইব্ৰেচনটোৰ পৰা সাউন্ড ক্ৰিয়েট হৈছে কেনেকে প্ৰডিউস হয় কেনেকে সাউন্ডটো সেই বেলৰ ভাইব্ৰেচনটোৱে আমাৰ কানলৈকে আহে সেইখিনিও আমি চাম বাট এতিয়াৰ কাৰণে আমি বুজি লৈছো যে ভাইব্ৰেচনে কি কৰে সাউন্ড ক্ৰিয়েট কৰে এই যে গিলাসটো যেতিয়া এৰি দিছিলো মাটিত আহি টংকে পৰিল টংকে পৰাৰ আগত তাত কি হৈছে ভাইব্ৰেচন ক্ৰিয়েট হৈছে বস্তুবোৰ ভাঙি চিঙি যাব পাৰে বা ষ্টিলৰ গিলাস এটা যদি আমি ইমাজিন কৰো মাটিত এৰি দিলে সি আহি কি হ'ব মাটিত আহি যেতিয়া খুন্দা লাগিব ভাইব্ৰেচন ক্ৰিয়েট হ'ব সেই ভাইব্ৰেচনটোৰ পৰা সাউন্ড ক্ৰিয়েট হ'ব সো বুজি পালো সাউন্ড কেনেকে ক্ৰিয়েট হয় ডিউ টু ভাইব্ৰেচন অফ অবজেক্ট তাৰ পিছত যিকিটা এক্সপেৰিমেন্ট দিছে আমি অলপমান চাই লওঁ কি এক্সপেৰিমেন্ট দিছে এটা পেন্ডুলাম এটা লৈছে দেখিছা এটা পেন্ডুলাম এটা লৈছে এনেকে ওলমাই লৈছে বব এটা তাৰ পিছত ইয়াত হে টিউনিং ফৰ্কটো লৈছে তাৰপিছত ববটো এৰি দিছে টাংকে হে টিউনিং ফৰ্কত লাগিব নহয় লাগাৰ লগে লগে কি হ'ব টিউনিং ফৰ্কটো ভাইব্ৰেট কৰিবলৈ ষ্টাৰ্ট হ'ব তাৰ পিছত তাৰ পৰা সাউন্ড প্ৰডিউস হ'ব বা গিটাৰৰ এডাল ষ্ট্ৰিং যদি আমি টিংকে এনেকে দিওঁ কি হ'ব ষ্ট্ৰিংডাল ভাইব্ৰেট কৰে ভাইব্ৰেট কৰাৰ পিছত তাত সাউন্ড প্ৰডিউস হয় ঠিক তেনেকে এইটো যদি আমি চাওঁ ইয়াত পানীৰ গিলাস লৈছে তাৰ পিছত কি কৰিছে টিউনিং ফৰ্কটো তাত দি দিছে দি ফেলে তাক হয়তো ভাইব্ৰেট কৰাই দিছে তাৰপিছত ভাইব্ৰেচন হ'ব আৱাজ ওলাব তাৰ পৰাও ঠিক আছে বা এনেকৈ যদি আমি লওঁ ভাইব্ৰেট কৰাই ফেলে পানীৰ গিলাস এটা এনেকে লৈ লওঁ কি হ'ব এইবিলাকত সাউন্ড প্ৰডিউস হ'ব বুজি পাইছে সো ইমানখিনি আমাক নালাগে আমাক যে সিম্পলি এটোৱে লাগে যে ভাইব্ৰেচনৰ পৰা সাউন্ড প্ৰডিউস হয় নেক্সট যেটো ইম্পৰ্টেন্ট বস্তু আমাক লাগে হেয়া হৈছে propagation of sound কি লাগে আমাক propagation of sound নোটছৰ পৰা মই দেখুৱাই দিম টেনচন ল'ব নালাগে ওকে সো নোটছত ধুনিয়াকে এভৰিথিং লিখা আছে whatever is important whatever is necessary যিখিনি তোমাৰ বহিত থাকিব লাগে নোটছত লিখা আছে মই নোটছটো এনে দিয়ে দিম পিডিএফ বনাই একদম বঢ়িয়াকে হ্যান্ডরিটেন নোটস কালারফুল হ্যান্ডরিটেন নোটস টেনশন নাই সো propagation of sound কি হয় এতিয়া propagation মানে কি সাউন্ড এঠাইৰ পৰা আনঠাইলৈ কেনেকে যায় মই ইয়াতে বেল এটা স্কুলৰ বেল এটা ইমাজিন কৰা এনেকা টংকে মাৰি দিছো ঠিক আছে সেই সাউন্ডটো বহুত দূৰতহে মাৰিছিলো তাৰ পৰা গোটেই স্কুলখনলৈ সাউন্ডটো কেনেকে গ'ল কেনেকে প্ৰপাগেট হ'ল that is called propagation of sound বুজি পাইছা এই ভাইব্ৰেচনটোৰ পৰা এই ভাইব্ৰেচনটো যেটো সাউন্ড প্ৰডিউস কৰিলে কেনেকে গোটেই স্কুলখনলৈ গ'ল ঠিক আছে that is propagation of sound so a propagation of sound to ami ei diagram to pura dhuniyake bujiba paru suppose moi tuning fork or example etai loi lisu tuning fork or example loi lisu okay tuning fork or example loi lisu eto so yat moi tungke mari dilu কি হ'ব ভাইব্ৰেট কৰিব
ভাইব্ৰেট কৰোতে এবাৰ কি হ'ব সি আগুৱাই যাব আৰু এবাৰ কি হ'ব সি পিছুৱাই আহিব বুজি পাইছে এবাৰ আগুৱাই যাব এবাৰ পিছুৱাই আহিব তো মই বেলেগ কালাৰ পেন ইউজ কৰো মই ব্লু দি দেখুৱাই দিওঁ এবাৰ কি হ'ব আগুৱাই যাব আৰু এবাৰ কি হ'ব পিছুৱাই আহিব ক্লিয়াৰ এবাৰ আগুৱাই যাব এবাৰ পিছুৱাই আহিব সো যেতিয়া সি আগুৱাই যাব তাৰ সন্মুখতটো এয়াৰ আছে তাৰ সন্মুখত কি আছে বায়ু আছে বতাহ আছে এয়াৰ আছে ৰাইট এয়াৰ আছে নে নাই তাৰ সন্মুখত এয়াৰ আছে বহুত এয়াৰ আছে suppose এয়াৰ আছে ঠিক আছে এবোৰ কি পাৰ্টিকলছ অফ এয়াৰ এবোৰ আছে পাৰ্টিকলছ অফ এয়াৰ আছে সো হি যে আগুৱাই যাব হি এয়াৰৰ ওপৰত কি কৰিব এটা প্ৰেসাৰ ক্ৰিয়েট কৰিব না সো এইটো টিউনিং ফৰ্কটো ভাইব্ৰেট হলে হি এবাৰ আগুৱাব এবাৰ পিছুৱাব এবাৰ আগুৱাব এবাৰ পিছুৱাব যেতিয়া আগুৱাব হি এয়াৰত কি কৰিছে এটা প্ৰেসাৰ ক্ৰিয়েট কৰিছে বুজি পাইছে এয়াৰত এটা প্ৰেসাৰ ক্ৰিয়েট কৰিছে তো কি হৈ যাব এয়াৰত প্ৰেসাৰ ক্ৰিয়েট কৰাৰ লগে লগে এই তাৰ সন্মুখৰ যিখিনি এয়াৰ আছিল সেই এয়াৰৰ পাৰ্টিকলছ বিলাক কম্প্ৰেছ হৈ যাব এই এয়াৰৰ পাৰ্টিকলছ বিলাক কি হৈ যাব কম্প্ৰেছ হৈ যাব বুজি পাইছা সন্মুখৰ এয়াৰৰ পাৰ্টিকলছ খিনি কি হ'ব কম্প্ৰেছ হ'ব ইয়াত এয়াৰ আছে যেতিয়া ঠেলি দিম কি হ'ব বহুত এয়াৰ কম জায়গাত আহি যাব লাগিব সো এইখিনি কম্প্ৰেছ হ'ব সংকুচিত হ'ব বুজি পাইছা কম্প্ৰেছ হ'ব তাৰ পিছত যেতিয়া আকৌ পিছুৱাই আহিব ভাইব্ৰেট কৰি থাকিলে এবাৰ আগুৱাব এবাৰ পিছুৱাব এবাৰ আগুৱাব এবাৰ পিছুৱাব যেতিয়া ঠেলি দিব এয়াৰ খিনি কম্প্ৰেছ হৈ গ'ল যেতিয়া পিছুৱাই আহি গ'ল এয়াৰ খিনি এগেইন কি হৈ গ'ল ৰিলেক্স হৈ গ'ল আকৌ ঠেলি দিলে কম্প্ৰেছ হৈ গ'ল আকৌ এৰি দিলে ৰিলেক্স হৈ গ'ল আকৌ ঠেলি দিলে কম্প্ৰেছ হৈ গ'ল আকৌ এৰি দিলে ৰিলেক্স হৈ গ'ল তো লাহে লাহে সেই কম্প্ৰেছ এয়াৰ খিনি কি হ'ব হেনেকে আগুৱাই গৈ থাকিব দিলু নহয় কম্প্ৰেছ হৈ গ'ল এৰি দিলু এইখিনি পাৰ্ট ৰিলেক্স হৈ গ'ল বা তাত নতুন এয়াৰ ৰিলেক্স এয়াৰ আহি গ'ল আকৌ ঠেলি দিলু এই কম্প্ৰেছ পাৰ্ট খিনি আগুৱাই গুচি গ'ল ঠিক আছে আৰু নতুন এটা কম্প্ৰেছ ৰিজন সৃষ্টি হৈ গ'ল আকৌ যেতিয়া ৰিলেক্স হৈ গ'ল এই কম্প্ৰেছ খিনি অলপ আগুৱাব তাত নতুন এয়াৰ সোমাই যাব আৰু ঠেলি দিলু সো এনেকুৱা কৰোতে কৰোতে যেতিয়া ভাইব্ৰেট হ'ব বস্তুটো এয়াৰত কি হ'ব কিছুমান কম্প্ৰেছনৰ ৰিজন ক্ৰিয়েট হ'ব আৰু কিছুমান ৰিলেক্স ৰিজন ক্ৰিয়েট হ'ব এই ডায়াগ্ৰামটো ধুনীয়াকৈ চোৱা এই ডায়াগ্ৰামটো যেতিয়া হি আগুৱাই আহিছে কি হ'ব এনেকুৱা কম্প্ৰেছনৰ ৰিজন কিছুমান ক্ৰিয়েট হ'ব আকৌ পিছুৱাই গ'লে এনেকুৱা ৰিলেক্স কিছুমান ৰিজন ক্ৰিয়েট হ'ব দেখিছা এইখিনি আৰামছে আছে এয়াৰৰ পাৰ্টিকলছ খিনি বেছি ওচৰা ওচৰিকৈ নাই সো এনেকে কম্প্ৰেছৰ ৰিজন আৰু ৰিলেক্সৰ ৰিজন হেনেকে কি হ'ব ক্ৰিয়েট হ'ব কম্প্ৰেছ দেন ৰিলেক্স ক্ৰিয়েট হ'ব আৰু সেই ৰিজন বিলাক আগুৱাই গৈ থাকিব বুজি পাইছা ক্লিয়াৰ হৈছে ঠিক আছে সো এই যিখিনি মই ৰিলেক্স ৰিজন বুলি কৈছো তাক কোৱা হয় ৰেয়াৰ ফ্ৰেকচন কি বুলি কয় সেই ৰিজন খিনি তাক কোৱা হয় ৰেয়াৰ ফ্ৰেকচন বুলি কয় কি কয় তাক কয় ৰেয়াৰ ফ্ৰেকচন কোনখিনি ৰেয়াৰ ফ্ৰেকচন কয় এই যোনখিনি ৰিলেক্স ৰিজন আৰামত আছে তাক লো প্ৰেছাৰ ৰিজন বুলি কয় তাক কি ৰিজন বুলি কয় লো প্ৰেছাৰ ৰিজন সেই লো প্ৰেছাৰ ৰিজন খিনি ৰিলেক্স ক্লিয়াৰ আৰু যিখিনি হাই প্ৰেছাৰ ৰিজন আছে তাক কোৱা হয় কম্প্ৰেছন কি বুলি কয় কম্প্ৰেছন বুলি কয় কম্প্ৰেছন বা তাক হাই প্ৰেছাৰ ৰিজন বুলি কয় ঠিক আছে হাই প্ৰেছাৰ ৰিজন ওকে হাই প্ৰেছাৰ ৰিজন এতিয়া নেক্সট কথাটো হ'ল যে এই পাৰ্টিকলছ বিলাক এই যে ঠেলি দিলো সেই পাৰ্টিকলছটো একদম কানলৈকে যায় নেকি সেই পাৰ্টিকলছটো কানলৈকে নাযায় এই যে মই ঠেলি দিলো তাত কি হৈছে এটা কম্প্ৰেছনৰ ৰিজন ক্ৰিয়েট হৈছে ন যেতিয়া ৰিলেক্স কৰি দিলো সেই কম্প্ৰেছনৰ ৰিজন খিনি কি হৈ যাব হিউ ৰিলেক্স হৈ যাব তাৰ আগফালে যিখিনি পাৰ্টিকল আছে তাক ঠেলিব বুজি পাইছা যেনেকৈ এডাল আমি স্প্ৰিঙৰ কথা যদি আমি কওঁ আমি এডাল যদি স্প্ৰিঙৰ কথা কওঁ সাপোজ মই স্প্ৰিঙৰ এই পাৰ্টিকল খিনিক ঠেলিছো এই পাৰ্টিকল খিনিয়ে ইয়ালৈকে আহি নাযায় ন এই পাৰ্টিকল খিনিক ঠেলোতে কি হ'ব ইয়াক ঠেলিব ঠিক তেনেকৈ এই গোটেইখিনি এয়াৰ আছে নহয় এই গোটেইখিনি এয়াৰত ইয়াক যেতিয়া ঠেলিলে তাৰপিছত সি নেক্সট পাৰ্টিকল খিনিক ঠেলিব সি নেক্সট পাৰ্টিকল খিনিক ঠেলিব বুজি পাইছে সো এনেকৈ গোটেই এয়াৰ খিনিত এটা কম্প্ৰেছন ৰেয়াৰ ফ্ৰেকচন এনেকৈ ৰিজন এটা ক্ৰিয়েট হয় আৰু সেই প্ৰেছাৰটো কম্প্ৰেছন ৰেয়াৰ ফ্ৰেকচনটো পাৰ্টিকলছ বিলাক নিজে গুচি নাযায় বাট সেই প্ৰেছাৰটো গুচি যায় সেই প্ৰেছাৰটো গৈ আমাৰ কাণলৈকে আহে আৰু আমি সাউন্ডটো আমাৰ কাণে কি কৰে হেতুক এটা সাউন্ড বুলি ধৰি লয় আৰু তাৰ সেন্সেশনটো ধৰিব পাৰে ঠিক আছে সো কেনেকৈ সাউন্ড প্ৰপাগেট হয় ডিউ টু কম্প্ৰেছন এণ্ড ৰেয়াৰ ফ্ৰেকচন সো আমি নোটছত যাওঁ ডাইৰেক্টলি এতিয়া ওকে নোটছত যাওঁ নোটছৰ পৰা আমি অলপমান এতিয়া চাম বুজি পাই যাম আমি টেনচন নাই
Okay, so প্ৰথম পইণ্টটো আমি তো ডিসকাস কৰিলো what is sound. Sound is a source of energy. Second পইণ্টটো আমি ডিসকাস কৰিছো যে sound কেনেকৈ produce হয়. Sound is produced due to vibration of objects. So sound produce কৰিব লাগিলে কি লাগিব, object বিলাক vibrationত আহিব লাগিব. Second কথা, third কথা কি কৈছে, third point, the a medium is required for sound to propagate. So sound propagate হবলৈ, sound এঠাইৰ পৰা আন ঠাইলৈ যাবলৈ কি লাগিব, আমাক এটা medium লাগিব. যেনেকৈ এয়াৰ, সাপোজ ইয়াত এয়াৰ নাই, তো সাউন্ডটো এঠাইৰ পৰা আন ঠাইলৈ যাবনে? দ্য আনসাৰ ইজ নো। এয়াৰ নাথাকিলে সাউন্ড এঠাইৰ পৰা আন ঠাইলৈ নাযাব, আমাক এটা মিডিয়ামৰ প্ৰয়োজন আছে, ঠিক আছে। বা যেনেকৈ এখন উড, ঠিক আছে, সেই কাঠত যদি আমি এনেকৈ টেবুলত কথা কওঁ, বেলেগ এজনে সিটো মূৰত যদি কাণখন দি শুনে, সি ধুনীয়াকৈ শুনা পায়, কিয়? কাঠৰ মাজেদি, কাঠ এটা মিডিয়াম, মাধ্যম এটা, তাৰ মাজেদি সাউন্ডটো গৈ সেই বেলেগ এজনৰ কাণলৈকে গৈছে। বা আমি আইৰন ৰড এডাল যদি লওঁ, ইয়াতে কিবা এটা কওঁ, ইটো কাণত বেলেগে যদি কাণখন দি থাকে, সি শুনা পাব। তো সাউন্ড ট্ৰেভেল কৰিবলৈ কি লাগে, আমাক এটা মিডিয়াম এটাৰ প্ৰয়োজন। কাৰ মাজেদি সাউন্ড যাব, সেই মিডিয়ামটোৰ প্ৰয়োজন। কাৰণ সাউন্ড এটো সদায় কম্প্ৰেছন ৰিয়াৰফ্ৰেকশন দিয়ে যাব। কম্প্ৰেছন কাৰ ওপৰত কৰিব, এটা মিডিয়াম লাগিব, ঠিক আছে। সো সাউন্ডক সদায় এটা মিডিয়াম লাগিব। কিন্তু লাইট তাৰ উল্টা, লাইট ট্ৰেভেল কৰিবলৈ তাক কোনো মিডিয়াম নালাগে। যদি আমাৰ ইয়াত বায়ু নাথাকে, এয়াৰ নাথাকে, তথাপিও কি হ'ব, লাইট ট্ৰেভেল কৰিব, বাট সাউন্ড ট্ৰেভেল কৰিব নোৱাৰে। ক্লিয়াৰ হৈ গৈছে? হাউ সাউন্ড প্ৰপাগেটছ, তাৰ মানে কি, সাউন্ড কেনেকৈ ট্ৰেভেল কৰে এঠাইৰ পৰা আন ঠাইলৈ, অলপ আগত যিটো কথা আমি ডিসকাস কৰিলো। সো আমি কি লিখিছো, যে সাউন্ড ক্যান বি ভিজুৱেলাইজড এজ ওয়েভছ। এই বস্তুটো আমি ভালকে বুজিম যে সাউন্ডক কেনেকৈ ওয়েভ হিচাপে ভিজুৱেলাইজ কৰিব পাৰি। বা এটোও বুজিব পাৰো আমি যে এই যে কম্প্ৰেছন ৰিয়াৰফ্ৰেকশন কৰি যে বস্তুটো গৈ আছে, সেইটো এটা কি হয়, সেইটো এটা ওয়েভ হয়। কি হয় সেইটো? that is a wave. এই যে কম্প্ৰেছন ৰিয়াৰফ্ৰেকশন কৰি গৈ আছে, কি হয় সেইটো? সেইটো এটা ওয়েভ হয়, ঠিক আছে। সো সাউন্ড আমি কেনেকৈ ভিজুৱেলাইজ কৰিব পাৰো? we can visualize sound as a wave. ক্লিয়াৰ? পিছত আমি আৰু ডিটেইলছত পঢ়িম ওয়েভৰ বিষয়ে এই চেপ্টাৰটোতে। সেইকাৰণে মই বহুত বেছি এতিয়াই কৈ নিদিওঁ ওয়েভ কি হয়, বাট বৰ্তমানৰ কাৰণে জাষ্ট এইখিনি জানি ৰাখা যে এই যে কম্প্ৰেছন ৰিয়াৰফ্ৰেকশন কৰি গৈ আছে, that is itself a wave. So sound can be visualized as waves. When a vibrating object create disturbances in the medium, so tuning fork এটা মই ভাইব্ৰেট কৰাই দিলো, সি কি কৰিব, মিডিয়ামত এটা ডিস্টাৰবেন্স ক্ৰিয়েট কৰিব। যেতিয়া মিডিয়ামত এটা ডিস্টাৰবেন্স ক্ৰিয়েট কৰে, a particle of the medium in contact with the vibrating object is displaced first. So etu tuning fork he যেতিয়া disturbance create কৰিব, তো a particle in the mediumত যে particle আছে is displaced first. So he কি কৰিব, ই ভাইব্ৰেট কৰিলে মিডিয়ামৰ পাৰ্টিকেল বিলাকো কি হ'ব, ডিসপ্লেস হ'ব, আগুৱাই যাব বা পিছুৱাই আহিব, তেনেকুৱা কিবা এটা হ'ব। and it exerts a force on the neighboring particles. So he নিজে প্ৰথম লেয়াৰৰ যেটো পাৰ্টিকেলছ আছিল, হি ডিসপ্লেস হৈ ফেলে কি কৰিব, নেইবাৰিং পাৰ্টিকেলৰ ওপৰত ফোৰ্স এটা এক্সাৰ্ট কৰিব। In this way, due to continuous compression and rarefaction, sound propagates. একদম শর্টকে লিখি দিছো, বহুত বেছি বৰ্ণনা কৰি থাকা নাই, জাস্ট ইয়াত compression and rarefaction ওয়ার্ড দুটা ইউজ কৰিব লাগিব, ঠিক আছে। হ'ব, সো নোটসটো পাই যাবা, আৰু এবাৰ পঢ়ি ল'বা, আৰু এবাৰ পঢ়ি ল'লে কি হৈ যাব, তোমালোকৰ ক্লিয়াৰ হৈ যাব কি লিখা আছে ধুনীয়াকে। আৰু এবাৰ দুবাৰ পঢ়ি অলপ অলপ বুজি ফেলে লিখি দিবা। মেইনলি কি লিখিব লাগিব, ইয়াত কম্প্ৰেছন ৰিয়াৰফ্ৰেকশন টাৰ্ম দুটা ইউজ কৰিব লাগিব। হ'ব, আৰু এবাৰ পঢ়ি দিওঁ নেকি, নে নপঢ়ো? হ'ব, নেক্সট আমি যাওঁ। নেক্সট ডাইৰেক্ট সেইটোৱে কৈছে যে হোৱাট ইজ কম্প্ৰেছন এণ্ড ৰিয়াৰফ্ৰেকশন। কম্প্ৰেছন কি হয় আৰু ৰিয়াৰফ্ৰেকশন কি হয়? সো ইয়াত আমি গমেই পালো, যেতিয়া ভাইব্ৰেটিং অবজেক্টটো মুভছ ফৰৱাৰ্ড, আগফালে যেতিয়া যাব, সি কি কৰিব, এয়াৰত বা মিডিয়ামত সি এটা হাই প্ৰেছাৰ জোন ক্ৰিয়েট কৰিব ন, হাই প্ৰেছাৰ জোন, তাকে কি বুলি কোৱা হয়, কম্প্ৰেছন বুলি কোৱা হয়। আৰু যেতিয়া সি পিছুৱাই যাব, মুভছ বেকৱাৰ্ড, সি এয়াৰখিনি ৰিলেক্স কৰি দিব আৰু এটা লো প্ৰেছাৰ জোন ক্ৰিয়েট কৰিব, যাক কি বুলি কোৱা হয়, ৰিয়াৰফ্ৰেকশন বুলি কোৱা হয়, ৰাইট। সো কি কৈছে, when the vibrating object moves forward, যেতিয়া ভাইব্ৰেটিং অবজেক্টটো আগুৱাই যায়, it pushes and compresses the air in front of it, ঠিক আছে। এয়াৰখিনি কি কৰি দিয়ে, এয়াৰখিনি কম্প্ৰেছ কৰি দিয়ে, creating a region of high pressure, এটা high pressure region create কৰি ফেলে, this is called compression. Rarefaction তাৰ উল্টা হ'ব, when the object moves backward, যেতিয়া অবজেক্টটো backward যায়, পিছুৱাই যায়, it creates a region of low pressure, আৰু তাক কি বুলি কোৱা হৈছে, rarefaction বুলি কোৱা হৈছে। ক্লিয়াৰ হৈছে?
Absolute clear? ঠিক আছে? Okay. So মই আহি আছো 1 মিনিটত। দুজন মাৰচোন। একদম হিল দে। I hope this is clear. Okay. Let's move to the next point. কিছুমান কোৱেশ্চন আছে এনসিআৰটি দেখিছা তোমালোকে ইনটেক্স কোৱেশ্চন যদি কিতাপখন সন্মুখত মেলা আছে কোৱেশ্চন কিটা আমি ডিসকাস কৰিম ওকে স্ক্ৰিনত ভালকে ভিজিবল হৈছে নে তোমালোকে কোৱেশ্চন কিটা চাব পাৰা কিতাপৰ পৰা নিজে পঢ়ি কেনে এটেম্প কৰিব পাৰা otherwise let's discuss so number 1 কি কৈছে how does the sound produced by a vibrating object in a medium reach your ear how does can I koi sound produced by a vibrating object eta jitu sound produce koribo etu amar kanoloke keneke ahi pai thik ase keneke ahi pai already mi discuss korilo code discuss korilo how sound propagates tate discuss korilo so ki boli kom sound can be visualized as a waves so when the vibrating object ki kore ebar sai lo hekhini bostu ke ami bornona koribole how sound propagates etu okay when a vibrating object create disturbance in the medium jetia he medium er eta disturbance create kore a particle of medium in contact with the vibrating object medium er jekhini particle vibrating object er logot contact ot ase displaces first then it pushes the neighboring particles thus creates a region of compression and rarefaction this is how it travels to our ear teneke amar kanoleke hi ahi pai বুজি পাইছা সো প্ৰথমটোৰ আনসাৰটো কিয়াৰ নিচিনা একে হ'ব সেম ইজ দা আনসাৰ অফ হাউ সাউন্ড প্ৰপাগেট সাউন্ড কেনেকৈ প্ৰপাগেট হয় তাৰ আনসাৰটো আৰু এটোৰ আনসাৰ সেম হৈ যাব ক্লিয়াৰ ওকে এইটো কৈছে এইটো প্ৰশ্ন কি কৈছে এক্সপ্লেইন হাউ সাউন্ড ইজ প্ৰডিউসড বাই ইয়োৰ স্কুল বেল স্কুলৰ বেলটোৱে কেনেকৈ সাউন্ড প্ৰডিউস কৰে হেতু আমাক এক্সপ্লেইন কৰিব কৈছে তাতেও আমি সেম একে কথাই লিখিম সো স্কুলৰ বেলটো যেতিয়া এনেকৈ হিট কৰা হয় ঠিক আছে যেতিয়া হিট কৰা হয় কি হয় তাত তাতে ভাইব্রেশন প্রডিউস হয় সো সেই ভাইব্রেশন বুৰে এয়াৰৰ পাৰ্টিকলছ অফ পুশ কৰি ফেলে কিছুমান রিজন অফ কম্প্রেশন এন্ড rarefaction ক্রিয়েট কৰে সো দিস থ্ৰু দিস কম্প্রেশন এন্ড rarefaction the sound travels to our ear ঠিক আছে এনেকুৱা ধৰণৰ কথা আমি লিখিম মেইনলি কম্প্রেশন এন্ড rarefaction ওয়ার্ড দুটা ইউজ কৰিব লাগিব তেতিয়া আমি মাৰ্কস পাম explain how sound is produced by your school bell so when the gong strikes the school bell gong mane jitu school bell dal hit kora jeta lathi dal no when the gong strikes the school bell it creates a vibration hi ki kore eta vibration create kore these vibrations a vibration lake ako ki kore creates compression and rarefaction in the medium so air ot ei vibration lake compression aru rarefaction create kore thus the disturbance is transmitted through air to our ears tar pisot he disturbance to he je compression rarefaction no air er disturbance ahi gol pressure create hoy gol to he disturbance to amar kanoloke ahi pai aru amar kane he sensation to anubhav kore in our ear the disturbance creates some sensation kisuman sensation create হয় আৰু আমি সাউন্ড বোৰ শুনা পাও ঠিক আছে আমাৰ ব্ৰেইনে সেই সেনসেশন টোৰ পৰা সাউন্ড টো ডিটেক্ট কৰে এটো কিহৰ সাউন্ড বুলি ক্লিয়াৰ হৈছে ঠিক আছে নেক্সট কোৱেশ্চনত কি কৈছে this is important question okay important question why are sound waves called mechanical waves sound wave ok kiyo mechanical wave বুলি কোৱা হয় এটা mechanical wave মানে কি জুনবোৰ বস্তু ট্ৰেভেল কৰিবলৈ এটা মিডিয়ামৰ প্ৰয়োজন জুনবোৰ ওয়েভ ট্ৰেভেল কৰিবলৈ এটা মিডিয়ামৰ প্ৰয়োজন তাক কোৱা হয় মেকানিক্যাল ওয়েভ যেনেকৈ সাউন্ডটো যদি মিডিয়াম নাথাকে যদি এয়াৰ খিনি নাথাকিলে হেতেন সাউন্ডটো কাৰ মাজেদি ট্ৰেভেল কৰিছে এয়াৰৰ মাজেদি ট্ৰেভেল কৰিছে যদি এয়াৰ নাথাকিলে হেতেন বা কাঠ ন কাঠৰ আমি কথা কলে ইটো কানত গৈ খুনে বা আইৰন ৰড এটা লাগিব কিবা নহয় কিবা এটা লাগিব সাউন্ড টু ট্ৰেভেল কৰিবলৈ ঠিক আছে ভেকুৱামৰ মাজেদি একো নাথাকিলে সাউন্ড ট্ৰেভেল কৰিব নোৱাৰে ওকে সো জুনবোৰ ওয়েভক ট্ৰেভেল কৰিবলৈ এটা মিডিয়ামৰ প্ৰয়োজন তাকে কি বুলি কোৱা হয় মেকানিক্যাল ওয়েভ বুলি কোৱা হয় তো সাউন্ডৰ কাৰণে কি সাউন্ড ওয়েভ ৰিকুৱায়াৰ্স এ মিডিয়াম to travel therefore it is called mechanical wave ঠিক আছে so
Answer ki likhisu, sound waves requires a medium to travel. Therefore it is called mechanical wave. Sound wave travel koribole eta medium lage, tar karone sound wave ki boli kobo, mechanical wave boli kobo. I hope it's clear. Okay, ইয়াৰ লগত similar question যদি আমাক সোধে যে light wave to mechanical wave হয় নে, মই তো অলপ আগত কলো ন, লাইটটো যেতিয়া মাৰি দিম, সাপোজ এয়াৰ নাই, তথাপিও আমি পোহৰটো দেখা পাম নে নাপাম? তথাপিও আমি পোহৰ দেখা পাম, এয়াৰ নাথাকিলেও, একো মিডিয়াম নাথাকিলেও। So light does not require any medium, therefore light is not a mechanical wave. Clear? এটো কোশ্চেন বনাই দিব পাৰে, light mechanical wave নহয়, but sound is a mechanical wave. Why sound is a mechanical wave? Because sound requires some medium to travel. Clear? Let's move to the next question. Number 4. Suppose you and your friend are on the moon. Tumi aru tumar ekdom priyo bondhujan kot asa, moonot asa. Furibo goisa, moonot chandrat furibo goisa no? Will you be able to hear any sound produced by your friend? So tumar bondhuye tumak matile, oi omuk, nickname to di matile efale hun. So bondhuye je matise tumi kuni paba ne? Olop bhabilo asun, tar pisot ami answer to rahim. Moonot goisa, moonot matise tumar bondhuye, efale hun. তুমি শুনা পাবা নাই? What do you think? Okay, the answer is moonot ki nai, moonot কোনো ধৰণৰ atmosphere নাই, there is no air, no? moonot air নাই, atmosphere নাই, atmosphere নাথাকিলে sound to কেনেকৈ travel কৰিব নোৱাৰে, that's why আমি একো sound শুনা নাপাম। answer কি লিখিছো, on the moon no sound will be heard, কোনো sound আমি শব্দ শুনা নাপাম, কিহৰ কাৰণে? since there is no atmosphere on the moon to propagate sound. Sound propagate koribole moonot kuno dhoroner atmosphere nai, jar karone ami kuno sound moonot shuna napao. I hope it's clear. ঠিক আছে, so এইখিনি পাৰ্টৰ পৰা যি প্ৰশ্ন নাহক কিয় তোমালোকে পাৰিবা, everything I have covered. Clear? Absolutely. Next topic ত আমি যাও. Let's move to the next topic. Difference between longitudinal and transverse wave. Okay, longitudinal and transverse wave. Okay, so NCERT কিতাপখন উলিয়াই লওঁ, ৱেভৰ বিষয়ে আমি ডিসকাস কৰো অলপমান, ৱেভৰ বিষয়ে আমি ডিসকাস কৰো। এটা ৱেভ হয় কি, ঠিক আছে, সো আমি NCERT এইখিনি পাৰ্ট লাগে কভাৰ কৰিলো না। সাপোজ ইউ এন্ড ইয়োৰ ফ্ৰেন্ডস আৰ, ইয়াৰ লৈকে আমাৰ কভাৰ হৈ গল। নেক্সট পাৰ্ট ইজ ৱেভ। সো হোৱাট ইজ ৱেভ? তো ৱেভ নতুনকে এটা শব্দ শুনি ফেলে বহুতে কনফিউজনত গুচি যায়, হে ৱেভ কি হয় কি হয়, একদম টেনশন লব নালাগে, ৱেভ ইজ নাথিং। ওকে, ৱেভ কি হয়, এডাল আমি ৰছী লৈছো, ৰছীডাল দীঘল এডাল ৰছী লৈছো, মাটিত পেলাই লৈছো, ৰছীডাল যদি আমি এনেকে মাৰি দিওঁ কি হ'ব, ৰছীডালে এনেকে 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 কিছুমান ডিজাইন কৰি ফেলে গুচি যায় ন। ৰছী এডাল যদি আমি এনেকে মাৰি দিওঁ, ৰছীডাল কি হয়, এনেকে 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 গুচি যায়, জানি নাযায়, এনেকে যদি মাৰি দিওঁ কি হয়, ৰছীডাল এনেকে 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 গুচি যায়। বুজি পাইছা? ইমেজিন কৰিব পাৰিছা? ঠিক আছে, হোৱাট ইজ দিছ? দিছ ইজ দ্য ৱেভ। ডিস্টারবেন্স এটা এনেকে মাৰি দিলো ন, এইখিনি জায়গাতে মাৰি দিছিলো, বাট এই যে ডিস্টারবেন্সটো এইখিনি জায়গাত কৰিছো, সেই ডিস্টারবেন্সটো কি হৈছে, গোটেই ৰছীডাললৈকে ট্ৰেভেল কৰিছে। বস্তুটো নিজে গুচি যোৱা নাই, এই পইণ্টটো নিজে গুচি যোৱা নাই, বাট কোনটো গৈছে, ডিস্টারবেন্সটো গৈছে। এই যে মই এটা ফোৰ্সত এনেকে মাৰি দিছিলো, সেই ফোৰ্সটোহে গৈছে, বাট ৰছীৰ বস্তুবোৰ কিন্তু নিজৰ নিজৰ জায়গালৈকে আকৌ উভতি আহিছে। জাস্ট ডিস্টারবেন্সটোহে কি হৈ গৈছে, এনেকে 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 ট্ৰেভেল কৰি দূৰলৈকে গুচি গৈছে। তো দ্যাট ইজ ৱেভ। ক্লিয়াৰ? লাইট যে আমি জ্বলি আছে, আমি দেখি নাপাওঁ, বাট লাইটটো আমাৰ তালৈকে কেনেকে আহিছে, কিছুমান ৱেভত আহিছে। হ'ব, সাউন্ডটোৰ কথা যে আমি ক'লো, বা ভাইব্ৰেট কৰিছো, ভাইব্ৰেশনে কি কৰিছে, এয়াৰত এটা সাউন্ড ৱেভটো এনেকে এনেকে নাযায়, সাউন্ড ৱেভটো কেনেকে যায়, ভাইব্ৰেশন ক্ৰিয়েট কৰিছে, সি এয়াৰত প্ৰেছাৰ দিলে, কম্প্ৰেছ হ'ল, ডিস্টারবেন্স ক্ৰিয়েট হ'ল, সেই ডিস্টারবেন্সটো ৰিলেক্স হ'ল, কম্প্ৰেশন ই যেতিয়া ৰিলেক্স হ'ব, কম্প্ৰেশনটো কলৈকে যাব, নেক্সট পাৰ্টিকলছ বিলাকলৈকে যাব, again relax হ'ব, compression ক'ত যাব, next particles. So compression rarefaction but disturbance to কি হৈছে, মিডিয়ামৰ মাজেদি ট্ৰেভেল কৰি গুচি গৈছে। This is what? This is wave. So wave দুই ধৰণৰ থাকে বুলি আমি দেখিলো। যেতিয়া আমি এইটো মাৰি দিম, এনেকে এনেকে যাব সাপৰ নিচিনাকে, এটাটো হেনেকুৱা ধৰণৰ ৱেভ, আৰু এটা যেটো
compression rarefaction তো কেই ধৰণৰ ওয়েভ পালো দুই ধৰণৰ ওয়েভ পালো কেই ধৰণৰ ওয়েভ পালো দুই ধৰণৰ ওয়েভ পালো এই দুই ধৰণৰ ওয়েভকে কি বুলি কোৱা হয় এটা কোৱা হয় ট্ৰান্সভাৰ্স ওয়েভ আনটো কোৱা হয় লংগিটিউডিনেল ওয়েভ এটো এই ডায়াগ্ৰামটো আমি ভালকে চাই লওঁ বুজি পাম ঠিক আছে okay so এইটো সাউন্ডৰ ওয়েভটো এয়াৰৰ পাৰ্টিকলছ দেখাইছে ইয়াকে আমি ধুনিয়াকে এনেকে আকিছে যে যত হাই প্ৰেসাৰ ৰিজন ক্ৰিয়েট হৈছে তাত ডাৰ্ক কে দিছে লো প্ৰেসাৰ ৰিজন ক্ৰিয়েট হৈবলা এনেকে দিছে so this is called longitudinal wave কি ওয়েভ এটো কৈছে longitudinal wave আৰু এটা ধৰণৰ ওয়েভ আছে যেটো আমি ৰছিডাল দে এনেকে দিছিলো ৰছিডাল এনেকে দিওতে সেই ৰছিডাল এনেকে গৈছে ন তো ইয়াক কি বুলি কোৱা হয় ট্ৰান্সভাৰ্স ওয়েভ বুলি কোৱা হয় ইয়াক কি কয় ট্ৰান্সভাৰ্স ওয়েভ হ'ব সো আমাক কুধে যে what is the difference between longitudinal wave and transverse wave what is the difference between longitudinal wave and transverse wave কেনেকে আমি আনসার কৰিম ভালকে চোৱা এনেকে ৰছিডাল পৰি আছিল কোনে পৰি আছিল এনেকে ৰছিডাল পৰি আছিল ঠিক আছে যত ৰছিডাল পৰি আছিল তাক কোৱা হয় মিন পজিশন কি বুলি কয় এটা মিন পজিশন কি বুলি কয় মিন পজিশন যত অৰিজিনালি হি পৰি আছিল মিন পজিশন হো সো যেতিয়া মই ৰছিডত এনেকে ডিস্টাৰবেন্স এটা ক্ৰিয়েট কৰি দিম কি হ'ব হি এনেকে হাপৰ নিচিনাকে যাব এই ৰছিৰ পাৰ্টিকলছ বিলাক হি ওপৰ ফালে উঠিব তল ফালে উঠিব ওপৰ ফালে উঠিব তল ফালে উঠিব ওপৰ ফালে উঠিব তল ফালে উঠিব ওপৰ ফালে তল ফালে এনেকে হি মুভ কৰিব বুজি পাইছো আমি ক্লিয়াৰ হৈছে বুজি পাইছো সো পাৰ্টিকলছ বিলাক কোৰ পৰা কলৈকে গৈছে মিন পজিশনৰ পৰা হয়তো ওপৰ ফালে গৈছে নহয়তো বা মিন পজিশনৰ পৰা তল ফালে গৈছে সো দিস ইজ দা মিন পজিশন ৰাইট মিন পজিশনৰ পৰা এনেকে গৈছে নহয়তো বা মিন পজিশনৰ পৰা ওপৰ ফালে গৈছে সো পাৰ্টিকলছ বিলাক কত গৈছে মিন পজিশনৰ পৰা পাৰপেন্ডিকুলাৰ ডাইৰেকচনত গৈছে 90 ডিগ্ৰী ডাইৰেকচনত হয়তো ওপৰ ফালে উঠিছে নহয়তো বা তল ফালে উঠিছে হয়তো ওপৰ ফালে উঠিছে নহয়তো তল ফালে উঠিছে ঠিক আছে আৰু ওয়েভটো গৈ কোন ফালে আছে ওয়েভটো তো ইফালে গৈ আছে সিধা গৈ আছে ওয়েভটোৰ ডাইৰেকচন কি ওয়েভৰ ডাইৰেকচন এইটো ওয়েভটো এনেকে আগুৱাই গৈ আছে ন যদিও পাৰ্টিকলছ বিলাক এনেকে গৈ আছে ওভাৰঅল ওয়েভটো কত গৈ আছে আগুৱাই গৈ আছে ডিস্টাৰবেন্সটো আগুৱাই গৈ আছে কিন্তু আগুৱাই যোৱাতে পাৰ্টিকলছ বিলাক ওপৰ তল থৌ খিলি গৈ আছে ঠিক আছে আগুৱাই যাওঁতে কি হৈছে থৌ খিলি গৈ আছে ওপৰ তল but overall দেখি আগুৱাই গৈ আছে okay so direction of propagation কোন ফালে এক সেকেন্ড okay so direction of propagation কোন ফালে আগফালে কিন্তু মুভমেন্ট অফ পাৰ্টিকলছ কোন ফালে হয়তো ওপৰ ফালে নহয়তো বা তল ফালে হয়তো ওপৰ ফালে নহয়তো বা তল ফালে so displacement of particles কোন ফালে এক সেকেন্ড হ্যাঁ মানে কম্পিউটারটো নেটটো অন হৈ আছিল যেটি আহি থাকে displacement of particles কোন ফালে হয়তো ওপৰ ফালে নহয়তো তল ফালে মানে এইটো ডাইৰেকশন অফ প্ৰপাগেশন তাৰ পৰা হয়তো ওপৰ ফালে নহয়তো বা তল ফালে so displacement of particles কেনেকুৱা পাৰপেন্ডিকুলাৰ হয় না পারপেন্ডিকুলার মানে কি 90 ডিগ্রি অ্যাঙ্গেলত আছে হয়তো উপর ফালে গৈছে নহয়তো বা তল ফালে গৈছে পারপেন্ডিকুলার টু দা ডাইরেকশন অফ প্রপাগেশন অফ ওয়েভ প্রপাগেশন মানে কোন ফালে গৈ আছে ঠিক আছে propagation perpendicular to the direction of propagation so এনেকুৱা ওয়েভক কি বুলি কোৱা হয় এনেকুৱা ওয়েভক কোৱা হয় ট্ৰান্সভাৰ্স ওয়েভ কি বুলি কয় এনেকুৱা ওয়েভক ট্ৰান্সভাৰ্স ওয়েভ so ট্ৰান্সভাৰ্স ওয়েভ হলে কি হয় ট্ৰান্সভাৰ্স ওয়েভ মন কৰিবলগীয়া কথাটো displacement of particle is perpendicular to the direction of propagation ঠিক আছে বুজি পাইছো ওকে সাউন্ড ওয়েভৰ ক্ষেত্ৰত উল্টা হৈ আছে কি হৈছে সাউন্ড ওয়েভৰ ক্ষেত্ৰত এটো যদি সাউন্ড ওয়েভৰ ডায়াগ্ৰামটো আমি চাও ওয়েভটো ইফালে মুভ কৰি আছে না ওয়েভটো কোনফালে মুভ কৰি আছে ইফালে মুভ কৰি আছে আৰু যোনবোৰ কম্প্ৰেছন আৰু ৰেয়াৰফ্ৰেকশন হৈছে সেইবোৰো এনেকৈ মুভ কৰি আছে হয়তো এনেকৈ গৈছে নহয়তো অপোজিট ভাইব্ৰেশন হলে এনেকৈ যাব কম্প্ৰেছনত এনেকৈ ঠেলিছে ৰেয়াৰফ্ৰেকশনত সি অলপ ৰিল্যাক্স হৈ ফেলে দুই সাইডে ঠেলিছে সো সাউন্ড ওয়েভত কি হৈছে
ওয়েভ এনেকে গৈ আছে না সাউন্ড এনেকে ট্ৰেভেল কৰি আছে আৰু পাৰ্টিকলছ বিলাকৰ ডিসপ্লেসমেন্টটো কেনেকুৱা হৈছে এনেকুৱা হৈছে পাৰ্টিকলছ বিলাক তল ওপৰ হোৱা নাই ৰছিত কি হৈছিল পাৰ্টিকলছ বিলাক তল ওপৰ হৈ গৈছিল বাট সাউন্ড ৱেভত কি হৈছে এনেকে এনেকে গৈ আছে ভাইব্ৰেট কৰি গৈ আছে তল ওপৰ হোৱা নাই ঠিক আছে সাউন্ড ৱেভত তল ওপৰ হোৱা নাই সো এইটো যদি প্ৰপাগেশনৰ ডাইৰেকশন হয় কম্প্ৰেছন এণ্ড ৰেফ্ৰেকশন বিলাকো কেনেকুৱা হৈছে এনেকুৱাই হৈছে হয়তো ইফালে গৈছে বা নহয়তো ইফালে গৈছে হয়তো ইফালে গৈছে নহয়তো ইফালে গৈছে ঠিক আছে সো ইয়াত কি হৈছে প্যাৰালেল ওকে প্যাৰালেল particles are parallel to direction of propagation ঠিক আছে সো তেনেকুৱা ওয়েভক কি বুলি কোৱা হয় longitudinal wave বুলি কয় তেনেকুৱা ওয়েভক কি কয় longitudinal wave so sound wave is a what type of wave sound wave is longitudinal wave clear হৈছে আৰু light wave টো মনত ৰাখিব লাগিব light wave টো হৈছে transverse wave light wave টো কি wave light wave টো transverse wave clear ঠিক আছে সো আমি লিখি থৈছো নোটছৰ পৰা পঢ়ি দিম কম সময়ত হৈ যাব তোমালোকৰ নোটছটো পাই যাবা চাৰ্জত লগাই দিম okay so longitudinal waves and transverse wave কি কৈছে number 1 waves in which particles of medium move in a direction parallel to propagation of wave is called longitudinal wave sound wave is a longitudinal wave sound wave to longitudinal wave boli mon rakhile hol waves jot particles of medium move in a direction parallel to propagation of wave is called longitudinal wave aru transverse ki hobo tol upor hoye ase na mane perpendicular waves in which particles of medium move about their mean position in a direction perpendicular to the direction of propagation of wave is called transverse wave so light wave keneকুৱা হয় light wave is a transverse wave so light wave to jeti amar yaleke ahise hi enege ahise rosin nisnage dhokili kheli দেখা না পাও আমি but experimentally scientists সকলে prove কৰিছে light wave to কি হয় transverse wave হয় okay কেনে মানে ডায়াগ্ৰাম আছিল চোন আমি ইয়াৰ পৰা বুজিব পাৰিলো হয় মই পাহৰি গৈছো আছিল বুলি okay so এই যে শিলগুটি এটা যদি আমি পানীত দি দিও শিলগুটি এটা আমি যদি পানীত দি দিও হয় শিলগুটি এটা এনেকে পানীত দি দিছো কি কি কৰিব পানীখিনি চাবচোন পানীখিনি চাবা এনেকে এনেকে যায় না যায় এনেকে চাৰিওফালে সাৰ্কেল হৈ কেনে এনেকে ওয়েভ ক্ৰিয়েট কৰি যায় ন এই ওয়েভটো কেনেকুৱা ঢৌ নিচিনা ওপৰ তল সো শিলগুটি if we drop a pebble line গৈছে উপায় নাই আৰু আন্ডাৰ হৈ গল but we will continue সেতে starting of যিখিনি কৈছিল we have limited resources clear but still let the content be best okay content based হক তোমালোকৰ কামত যদি আহে বাকি চলি যাব দেখা যায় না যায় মোক বা আছে নেকি টৰ্চ source flash জ্বলাই লও নেকি অলপমান আগত মানুহ পঢ়িছিল না লেমৰ পোহৰত আমিও পঢ়িম ফ্ল্যাশ জ্বলাই কেনে মোবাইলত নো প্ৰবলেম odd লাগিছে okay whatever but hand gesture অলপ চালেও that's enough transverse wave কি কৈছিলো শিলগুটি when we drop a pebble question আহিব পাৰে when we drop a pebble শিলগুটি এটা যেতিয়া পানীত ড্ৰপ কৰো in a water what type of wave is formed so পানীটো এনেকে এনেকে তল ওপৰ হৈ যায় থাকে so that is transverse wave is formed এটো স্প্ৰিং এডাল লেখা স্প্ৰিং ডালৰ বুকত স্লিংকি বুলি কৈছে স্প্ৰিং এডাল যেতিয়া আমি টানো কি হয় কিছুমান ৰিল্যাক্স ৰিজন হয় আৰু যে এৰি দিও কি এই খপকে যেতিয়া মাৰি দিয়ে কম্প্ৰেস ৰিজন হয় ঠিক আছে বা স্প্ৰিংৰ দীঘল স্প্ৰিং এডাল যদি হয় এটা সাইড যদি আমি টানি ফেলে এৰি দিও কি হ'ব কম্প্ৰেছন ৰিল্যাক্সেশন হয় কিনে হি আগুৱাই যাব স্প্ৰিংত তো তলপৰ নহয় স্প্ৰিংত কি হয় স্প্ৰিং এনেকুৱাহে হয় ন সো স্প্ৰিংটো কি হয় স্লিংকি বুলি যাক কয় স্লিংকি কি হয় হি longitudinal wave হয় স্লিংকি কি হয় লাইন আহি গল নো প্ৰবলেম স্লিংকি কি হয় স্লিংকি হয় longitudinal wave absolute clear তাৰ পিছত আমি পালোৱে লাইট ওয়েভ কি হয় লাইট ওয়েভ মনত পেলোৱা লাইট ওয়েভ হয় ট্ৰান্সভাৰ্স ওয়েভ সাউন্ড ওয়েভ কি হয়
longitudinal wave. Clear? Okay, so এই ডায়াগ্রামটা আমি অলরেডি চাইছো তলৰটো যেটো আছে তলৰটো কি হ'ব তল ওপৰ কৰি আছে ট্ৰান্সভাৰ্স ওয়েভ আৰু ওপৰটো কি হ'ব তলৰটো এটো ট্ৰান্সভাৰ্স ওয়েভ আৰু ওপৰটো এটো কি হ'ব this is the sound wave which is the longitudinal wave. Clear? বুজি পালো না? Okay, next part আমি যাম কিমান টাইমত ফিনিশ হ'ব 2.5 ঘন্টা মানত ফিনিশ হ'ব নে so far কেনেকুৱা লাগি আছে কমেন্ট এটা দিবা যদি ভিডিও চাইছা কোনোবাই অলপ পানী খাই লও Ready? Let's begin. Characteristics of sound wave. Yet numerical part all of ahi jabo. So sound all of kisuman term associated hoy thake jenekwa frequency, amplitude, speed of sound, air ot kiman speed di jabo, belegot kiman speed di jabo. Tar pisot aru kisuman thake time period buli bostu eta thakibo. Okay? আৰু কি থাকে ওয়েভ যেহেতু সাউন্ড এটা ওয়েভ হয় সো ওয়েভলেংথ বুলি বস্তু এটা থাকিব ওয়েভলেংথ বুলি বস্তু এটা থাকিব সো এই আটাইবোৰ বস্তুৱে মিলি ফেলে সাউন্ড এটা কেনেকুৱা হ'ব ন মই কথা কৈ আছো সাউন্ড মোৰ সাউন্ডটো বেলেগ কৰবাত কিবা বেলেগে কথা কৈ আছে তেওঁলোকৰ সাউন্ডটো বেলেগ এভৰিথিং ইজ ডিফাৰেন্ট কৰবাত স্পিকাৰত গান এটা বাজি আছে সেই সাউন্ডটো বেলেগ কোড বেলেগ এটা শব্দ আছে সব বেলেগ বেলেগ ন কিহৰ কাৰণে এবোৰ বেলেগ বেলেগ হৈছে বিকজ প্ৰত্যেকটো সাউন্ডৰ ফ্ৰিকোয়েন্সি বেলেগ কি হয় ফ্ৰিকোয়েন্সি আমি বুজি পাম অলপ পিছত ধৈৰ্য ধৰি থাকিব এম্প্লিটিউড বেলেগ কি হয় বুজি পাম স্পিডটো এটা মিডিয়ামত সেম থাকে ইয়াত এয়াৰ আছে ন স্পিডটো ডিপেন্ড কৰে মিডিয়ামৰ ওপৰত এয়াৰ এখিনি জায়গাত প্ৰত্যেকটো বস্তুৰ স্পিড কি হ'ব স্পিড অফ সাউন্ড সেমে হ'ব বাট ইয়াৰ পৰা যদি আমি বেলেগ এটা জায়গাত গুচি যাওঁ বা মিডিয়ামটো চেঞ্জ কৰি দিওঁ টেম্পারেচার বা যদি টেম্পারেচার চেঞ্জ করি তেতিয়া সাউন্ডৰ স্পিড বেলেগ বেলেগ হ'ব বাট এটা জায়গাত স্পিডটো সেমে থাকে টাইম পিরিয়ড সাউন্ডটো ট্রাভেল কৰিবলৈ কিমান সময় লাগে ওয়েভলেংথ এই আটাইবোৰৰ বিষয়ে আমি ডিসকাস কৰিম এতিয়া ঠিক আছে সো লেটস স্টার্ট ডিসকাস কৰাৰ আগত আমি এটা কাম কৰি লওঁ কি কাম যে এই সাউন্ড এইটুক আমাৰ কি আছিল সাউন্ড ওয়েভ আছিল না ইয়াত কি আছিল কম্প্রেশন আৰু ৰেয়াৰ ফ্ৰেকশন আছিল হয় সাউন্ড ওয়েভটো আছিল আমাৰ লংগিটিউডিনেল ওয়েভ সাউন্ড ওয়েভটো আমাৰ এটো আছিল লংগিটিউডিনেল ওয়েভ আমাৰ ডিসকাশনৰ সুবিধাৰ কাৰণে আমি এটা কাম কৰি লওঁ লংগিটিউডিনেল ওয়েভটো আমি ভিজুৱেলাইজ কৰি লওঁ ট্ৰান্সভাৰ্স ওয়েভৰ দৰে আমি কিহৰ দৰে ভিজুৱেলাইজ কৰি লম ট্ৰান্সভাৰ্স ওয়েভৰ দৰে ভিজুৱেলাইজ কৰি লম কেনেকে অলপ মই জুম কৰি লওঁ তোমালোকৰ ইজি হ'ব আৰু ওকে জুম কৰি দিছো ঠিক জুম কৰি দিলে অকল ওয়েভটো দেখা পাই থাকিবা সো লংগিটিউডিনেল ওয়েভটো আমি ট্ৰান্সভাৰ্স ওয়েভলৈকে কনভাৰ্ট কৰিম কেনেকে কনভাৰ্ট কৰিম এখিনি ট্ৰান্সভাৰ্স ওয়েভৰ দুটা পাৰ্ট থাকে ন ট্ৰান্সভাৰ্স ওয়েভৰ দুটা পাৰ্ট থাকে এটা আপাৰ পোৰশন থাকিব এটা লোৱাৰ পোৰশন থাকিব এটা আপাৰ পোৰশন থাকিব এটা লোৱাৰ পোৰশন এটা আপাৰ পোৰশন এটা লোৱাৰ পোৰশন থাকিব না থাকিব সো লংগিটিউডিনেল ওয়েভক আমি ট্ৰান্সভাৰ্স ওয়েভলৈকে কনভাৰ্ট কৰিম কেনেকে কৰিম এই যিখিনি কম্প্ৰেছনৰ ৰিজন আছে কম্প্ৰেছনৰ ৰিজন মানে কি হাই প্ৰেসাৰ ৰিজন তাৰ এখিনি ৰিজনৰ কি প্ৰেসাৰটো হাই হয় প্ৰেসাৰটো বেছি হয় সো ট্ৰান্সভাৰ্স ওয়েভত এখিনি ৰিজনক আমি ওপৰ ফালে বহাই দিম আৰু যোনখিনি ৰিল্যাক্স ৰিজন আছে আৰামত থকা ৰিজন হেখিনিক আমি কি কৰিম হেখিনিক আমি তলৰ ফালে বহাই দিম আকৌ এখিনি হাই প্ৰেসাৰ ৰিজন হৈ গল কম্প্ৰেছন ৰিজন তাক আমি ওপৰ ফালে বহাম এখিনি এগেইন ৰেয়াৰ ফ্ৰেকশনৰ ৰিজন হৈ গল ৰিল্যাক্স হৈ আছে তাক আমি তল ফালে দিম ক্লিয়াৰ হৈছে ওকে সো আমি কি কৰিব পাৰো লংগিটিউডিনেল ওয়েভ এটা অৰিজিনালি তো নোৱাৰিম বাট ফৰ দা পারপাস অফ স্টাডি যাতে আমি ভালকে বুজি পাও নিউমেৰিকেল সলভ কৰিব পাৰো তাৰ কাৰণে আমি
লংগিটিউডিনেল ওয়েভ এটা ডায়াগ্রামত আমি কি কৰিব পাৰো ট্ৰান্সভাৰ্স ওয়েভলৈকে কনভাৰ্ট কৰিব পাৰো কেনেকৈ কনভাৰ্ট কৰিম ট্ৰান্সভাৰ্স ওয়েভৰ দুটা পোৰ্শন থাকে আপাৰ পোৰ্শন লোৱাৰ পোৰ্শন আপাৰ পোৰ্শন লোৱাৰ পোৰ্শন কম্প্ৰেছনৰ পাৰ্টখিনি আপাৰ পোৰ্শনত বুজাম ৰেয়াৰফেকশনৰ পাৰ্টখিনি আমি লোৱাৰ পোৰ্শনত বুজাম সো আই হোপ বুজি পালা দেখিছা কয়বাৰ দেখুৱাই দিছো কম্প্ৰেছনৰ পাৰ্ট এখিনি ক'ত আছে আপাৰ পোৰ্শনত আছে এখিনি ৰেয়াৰফেকশনৰ পাৰ্ট ক'ত আছে এখিনি lower portion then again compression upper portion আছে rarefaction ক'ত আছে lower portion আছে clear হৈছে ঠিক আছে okay so let's move on লিখিয়ে দিছো compression কি হয় right okay next second so compression ki region of high pressure compression kini ki high pressure region denoted by upper portion of the wave so wave to upper portion denote korise aru rarefaction kini ki hoy region of low pressure so tak denoted by lower portion of the wave I hope this is clear okay so ami next move korim এতিয়া আৰু অলপ চলপ বস্তু আমি বুজি লওঁ ওয়েভটোক আমি জুম কৰি লৈছো ওকে সো ওয়েভটোক জুম কৰি লৈছো কি সাৰাউন্ডিং disturbances I just wait করছো because there is too much surrounding disturbances so straight just wait no issue when we will grow big we'll have a soundproof room let's continue okay let's continue so এটা দেখিছা wave no so waver eta ki ase topmost position eta ase color to beleg lilo black mili goise red color to lilo waver ki ase eta top position eta ase aru ekdom eta bottom position eta ase ঠিক আছে waver ki ase eta top position ase aru eta bottom position ase ei top position to ki boli koy crest boli koy ki koy waver crest boli koy jetu peak ঠিক আছে একদম topmost jetu position peak this is called crest clear aru thik teneke waver ki ase eta ekdom bottom position ase jak valley boli koy ki boli koy valley mane ekdom lower position to aru tak ki boli koy trough boli koy clear so jetu top position tak koy crest aru jetu ekdom lower position ekdom bottom position ekdom sobse tolot ekhini to gutei lower position tar ekdom sobse tolot kondu ase etu ase tak koy ase trough crest and tolot ki trough clear ase crest aru tolot trough clear okay so ami duta term buji palu eta crest and trough definition likha ase tolot pohinu ebar definition monot thaki jabo so ki koise crest ki hoy the highest point or the peak of a wave is called crest the highest point or the peak of a wave is called crest clear trough ki hoy the lowest point this is the lowest point or the valley lowest point ki boli koy valley the lowest point or the valley of a wave is called trough etu ami buji palu ঠিক আছে hobo okay next is very important wavelength very important ki hoy wavelength hai तो wavelength কি হয় আমি বুজিম wavelength কি হয় আমি বুজিম এখিনি অলপ ক্লিয়াৰ কৰি লম আমি
হ'ব এইখিনি অলপ আমি ক্লিয়াৰ কৰি লওঁ ওয়েভলেংথ কি হয় বুজিম সো আমি যদি কওঁ যে এটা কমপ্লিট ওয়েভ বা এটা কমপ্লিট অসিলেশন কৰপৰা কলৈকে কোৱা হয় এটো এটা ক্ৰেষ্ট হয় না ঠিক আছে সো এই ক্ৰেষ্টৰ পৰা এটা ট্ৰাফ হয় নেক্সট ক্ৰেষ্টলৈকে এইখিনি কোৱা হয় ওয়ান কমপ্লিট ওয়েভ এইখিনি কি বুলি কয় ওয়ান কমপ্লিট ওয়েভ এইখিনি কোৱা হয় ওয়ান কমপ্লিট ওয়েভ বা ওয়ান অসিলেশন এইখিনি কি বুলি কয় ওয়ান অসিলেশন বা ওয়ান কমপ্লিট ওয়েভ ঠিক তেনেকৈ যদি আমি ইয়াৰ পৰা স্টাৰ্ট কৰো ইয়াৰ পৰা এনেকৈ গৈ ইয়ালৈকে এইখিনি কি হ'ব এই ৰেঞ্জটো কি হ'ব এটা কমপ্লিট ওয়েভ হ'ব বা এইখিনি কি হ'ব এটা কমপ্লিট ওয়েভ মানে এটা ক্ৰেষ্টৰ পৰা আনটো ক্ৰেষ্টলৈকে যিটো ডিসটেন্স that is one complete wave বা তলফালে যদি আমি কওঁ সেম কথাই ওয়ান ট্ৰাফৰ পৰা আনটো ট্ৰাফলৈকে যিখিনি ডিসটেন্স that is one complete wave ক্লিয়াৰ হৈছে ঠিক আছে এটা ওয়েভলেংথ কি হয় সো এই যেটো ডিসটেন্সটোকে কি বুলি কোৱা হৈছে ওয়েভলেংথ বুলি কোৱা হৈছে ওয়ান কমপ্লিট ওয়েভৰ ডিসটেন্সটোৱে কি হয় ওয়েভলেংথ হয় ঠিক আছে ওয়ান কমপ্লিট ওয়েভৰ ডিসটেন্স কি ওয়েভলেংথ এতিয়া আমি উলিয়াম কেনেকৈ ওয়েভলেংথ উলিয়াবলৈ আমি সিম্পল কি কৰি দিম এটা ক্ৰেষ্টৰ পৰা আনটো ক্ৰেষ্টলৈকে ডিসটেন্স কিমান চাই লম আমি পাই যাম ওয়েভলেংথ আৰু ওয়েভলেংথক কি আখৰ দি বুজোৱা হয় ল্যামডা দি বুজোৱা হয় কি আখৰ ল্যামডা এটো এনেকৈ লিখে এনেকৈ দি এনেকৈ ঠিক আছে এনেকৈ দি কিছুমানে এনেকৈ লিখে দিস ইজ ল্যামডা এনেকৈ দি এনেকৈ লিখে ঠিক আছে এটা কমপ্লিট ওয়েভলেংথ one wavelength কি আখৰ দি বুজায় তাক lambda দি বুজায় what is one complete wavelength the distance between two consecutive crest মানে এটা ক্ৰেষ্টৰ পৰা আনটো ক্ৰেষ্টলৈকে যিটো ডিসটেন্স that is wave or two consecutive trough এটা ট্ৰাফৰ পৰা আনটো ট্ৰাফলৈকে যিটো ডিসটেন্স সেটো কি হয় wave হয় I hope it's clear okay similarly আমি এটো ক'ব পাৰো এটো এটা কম্প্ৰেছন ন এটা কম্প্ৰেছনৰ পৰা আনটো কম্প্ৰেছনলৈকে মানে the distance between two consecutive compression এটো কম্প্ৰেছনৰ পৰা আনটো কম্প্ৰেছনলৈকে this is what this is one wavelength বা আমি ৰেয়াৰফ্ৰেকচনৰ ফালেদি যদি কওঁ এটা ৰেয়াৰফ্ৰেকচনৰ পৰা আনটো ৰেয়াৰফ্ৰেকচনলৈকে the distance between two consecutive rarefaction is what is one wavelength clear so wavelength কি হয় আমি গম পাই গলো wavelength is the length of one complete wave এটা one complete wave to কি হ'ব এটা কম্প্ৰেছনৰ পৰা আনটো কম্প্ৰেছনলৈকে বা এটা ৰেয়াৰফ্ৰেকচনৰ পৰা আনটো ৰেয়াৰফ্ৰেকচনলৈকে বা আমি ক্ৰেষ্টৰ যদি কথা কওঁ এটা ক্ৰেষ্টৰ পৰা আনটো ক্ৰেষ্টলৈকে that is one wavelength বা এটা ট্ৰাফৰ পৰা আনটো ট্ৰাফলৈকে clear let's see the definition wavelength the distance between two consecutive compression or two consecutive rarefaction is called wavelength আৰু wavelength হক কি লেটাৰ দি বুজায় এইটো লেটাৰ প্ৰেক্টিস কৰাবা লিখি কেনে this is the letter for wavelength lambda হ'ব আৰু যেটো ডিসটেন্স হয় ইয়াৰ ইউনিট কি হ'ব ইউনিট হ'ব ইয়াৰ মিটাৰ unit of SI unit of wavelength is meter I hope it's clear অলপ কাটা গৈছে ন SI unit of wavelength is meter হ'ব okay next আমি যাম frequency next is what frequency okay wave এটা কি হয় wave এটা এনেকৈ পাৰ হৈ গৈ থাকে না এনেকৈ পাৰ হৈ গৈ থাকে ঠিক আছে যদিও আমি এনেকৈ আকিছো actually wave কি হয় actually wave টো কেনেকুৱা হয় যদিও আমি এনেকৈ আকিছো suppose এডাল ৰছী পৰি আছে এই ৰছীটোৰ এই পোৰশনটো এনেকৈ ডিসটাৰবেন্সটো আগুৱাব next এইখিনি ডিসটারবেন্সটো আগুৱাব এইখিনি ডিসটারবেন্সটো আগুৱাব এনেকৈ আগুৱাব ঠিক আছে okay so now what is frequency মই কৈ আছো frequency কি হয় suppose wave এটা এনেকৈ পাৰ হৈ গৈ আছে এনেকৈ পাৰ হৈ গৈ আছে 1 সেকেন্ডত কিমানটা wave পাৰ হৈ যাব 1 সেকেন্ডত কিমানটা wave পাৰ হৈ যাব আমি এনেকৈ দেখাইছো হে actually vibration বোৰ কেনেকুৱা হয় বহুত ফাস্ট হয় ন actually vibration কি হয় বহুত ফাস্ট হয় আমি যে কথা কৈ আছো ইয়াত যদি মই অডিও ৰেকৰ্ডিং সফটওয়্যাৰত বস্তুটো লৈ লওঁ কি কেনেকুৱা পিক এনেকুৱা বহুত ফাস্ট ভাইব্ৰেশন দেখুৱাব পাইছা বুজি সো 1 সেকেন্ডত
এটা কমপ্লিট ৱেভ মানে কি এনেকে গৈ এনেকে আহি এনেকে বা এটা ক্ৰেষ্টৰ পৰা আনটো ক্ৰেষ্টলৈকে ঠিক আছে সো ওয়ান অসিলেশন সো ওয়ান অসিলেশন কেইটা পাৰ হৈ যাব 1 সেকেন্ডত দ্যাট ইজ ফ্রিকোয়েন্সি কি এনেকে ভাইব্রেশন গৈ থাকিব সো কেইটা ভাইব্রেশন পাৰ হৈ যাব কিমান সময়ত 1 সেকেন্ডত তাক কি বুলি কোৱা হয় তাক ফ্রিকোয়েন্সি বুলি কোৱা হয় হ'ব so what is frequency the number of oscillations per unit time is called frequency of the wave per unit time মানে 1 সেকেন্ড 1 সেকেন্ডত কেইটা অসিলেশন পাৰ হ'ব the number of oscillation per unit time কেইবাৰ এনেকুৱা কৰিব তল ওপৰ বুজি পাইছা that is frequency এতিয়া ফ্রিকোয়েন্সি কি লেটার দি বুজায় ফ্রিকোয়েন্সি বুজায় নিউ লেটার নিউ অসমীয়া নর নিচিনা অলপমান খালি নটো আমি ধুনিয়াকে এনেকে লিখো না ইমান ধুনিয়াকে লিখিব নালাগে বেয়াকে লিখলে হল অসমীয়া নর নিচিনা নিউ বুলি কয় তাক কি বুলি মাতে নিউ ফ্রিকোয়েন্সি ইজ ডিনোটেড বাই হুইচ লেটার বাই নিউ অসমীয়া নর নিচিনা অলপমান দেখাত আৰু wavelength কি লেটাৰ দি বুজায় wavelength lambda দি বুজায় আকৌ এবাৰ আমি ৰিপিট কৰিম what is wavelength is the distance of one complete oscillation that is the distance between two consecutive crests or two consecutive trough বা আমি এনেকৈ ক'ব পাৰো the distance between two consecutive compressions or two consecutive rare frictions what is frequency the number of oscillations per unit time 1 সেকেন্ডত কিমানটা oscillation যাব কিমানটা wave পাৰ হৈ গুছি যাব that is frequency number of oscillation per unit time that is frequency হব লাহে লাহে গৈ আছো because this part is important ইয়াৰ পিছত নিউমেৰিকেলস আহিব এখিনি বুজি পালে আমি নিউমেৰিকেলস খিনি ধুনিয়াকে কৰিব পাৰিম next is time period কি হয় এটা wave পাৰ হৈ যাবলৈ কিমান সময় লাগে that is called time period ঠিক আছে time period কি হয় এটা wave মানে এটা ক্ৰেষ্টৰ পৰা স্টাৰ্ট কৰি আনটো ক্ৰেষ্টলৈকে ঠিক আছে সো এটা wave এটা কমপ্লিট অসিলেশন পাৰ হৈ যাবলৈ wave টো আলটিমেটলি গৈ আছে না এনেকুৱা কৰিলেও কি হৈছে ই গৈ আছে সো এটা wave পাৰ হৈ যাবলৈ কিমান সময় লাগে that is time period the time taken for one complete oscillation বা এনেকে আহি এনেকে এটা কমপ্লিট wave বনাবলৈ ঠিক আছে এটা কমপ্লিট waveৰ কাৰণে কিমান সময়ৰ প্ৰয়োজন that is time period ঠিক আছে ফ্রিকোয়েন্সি কি হয় 1 সেকেন্ডত কিমানটা ওয়েভ পার হৈ যাব দ্যাট ইজ ফ্রিকোয়েন্সি টাইম পিরিয়ড কি হয় এটা ওয়েভ পার হবলৈ কিমান সময় লাগে দ্যাট ইজ টাইম পিরিয়ড ঠিক আছে লিখি লবা লিখি লৈ কেনে মনত ৰাখিব ট্ৰাই কৰিবা ইটস নট ডিফিকাল্ট এতিয়া আমি বস্তু এটা কৰি চাম কি কৰি চাম সো আমি বক্স এটা বনাই কৰো ঠিক আছে বক্স এটা বনাই ফেলে কৰো আমি কি আচ্ছা তাৰ আগত এটা কথা কইলো টাইম পিরিয়ডক কি লেটাৰ দি বুজায় ক্যাপিটাল টি লেটাৰ দি বুজায় টাইম পিরিয়ড সময় কিমান লাগে না এটা ওয়েভ পাৰ হবলৈ সময় কিমান লাগে সো টাইম পিরিয়ডৰ ইউনিট কি হ'ব সময়ৰ ইউনিট টাইমৰ ইউনিট দ্যাট ইজ সেকেন্ড ওকে সো টাইম পিরিয়ডৰ ইউনিট কি হয় সেকেন্ড হয় ক্লিয়াৰ ওকে ফ্রিকোয়েন্সিৰ ইউনিট তোমাক কোৱা নাই না ফ্রিকোয়েন্সিৰ ইউনিট হৈছে হাৰ্টজ hz ফ্রিকোয়েন্সিৰ ইউনিট কি হার্টজ বা ফ্রিকোয়েন্সিৰ ইউনিট সেকেন্ড ইনভার্স বুলি কোৱা হয় কি সেকেন্ড ইনভার্স বুলি ফ্রিকোয়েন্সিৰ ইউনিটক কয় আমি গম পাম বাট এতিয়াৰ কাৰণে মনত ৰাখো যে ফ্রিকোয়েন্সিৰ ইউনিট কি হয় ফ্রিকোয়েন্সিৰ ইউনিট হয় হার্টজ ঠিক আছে what is the unit for frequency unit of frequency is hertz clear okay so আমি বেলেগ এটা কথা ডিসকাস কৰো যে again আমি ৰিপিট কৰো what is time period time taken for one complete oscillation that is called time period না এটা কমপ্লিট অসিলেশনৰ কাৰণে কিমানখিনি সময় লাগে সো আমি ধৰি ললো টাইম পিৰিয়ডক কি লেটাৰ দি বুজায় টি তাৰ মানে টি সেকেন্ডত কেইটা অসিলেশন পাৰ হ'ব পাৰে টি সেকেন্ডত কেইটা অসিলেশন পাৰ হ'ব পাৰে এটা অসিলেশন পাৰ হ'ব পাৰে টি সেকেন্ডত কেইটা অসিলেশন পাৰ হ'ব পাৰে এটা অসিলেশন পাৰ হ'ব পাৰে কাৰণ টাইম পিৰিয়ডৰ ডেফিনিশনে কয় এটা অসিলেশনৰ কাৰণে লগা সময়খিনি হৈছে টাইম পিৰিয়ড যদি টি সেকেন্ড হয় অসিলেশন কেইটা পাৰ হ'ব পাৰে এটা পাৰ হ'ব পাৰে তো 1 সেকেন্ডত কেইটা অসিলেশন পাৰ হ'ব পাৰে টিৰ পৰা 1 লৈকে কমি আহিছো ইফালে হৰণ হ'ব 1/t 1 সেকেন্ডত কেইটা অসিলেশন পাৰ হ'ব পাৰে 1/t অসিলেশনস এতিয়া আমি এই বস্তুটোকে 1 সেকেন্ডত কেইটা অসিলেশন পাৰ হ'ব পাৰে ইয়াকে আমি কি বুলি শিকিছো the number of oscillation per unit time
তাকে আমি ফ্ৰিকুৱেন্সি বুলি শিকিছো হয়নে সো 1 সেকেন্ডত কেইটা অসিলেশন পাৰ হ'ব পাৰে ইয়াকে কি বুলি কোৱা হয় ফ্ৰিকুৱেন্সি বুলি কোৱা হয় নিউ সো নিউ ইজ ইকুয়াল টু কিমান হৈ গ'ল ইফালে 1/t হৈ গ'ল ঠিক আছে সো ফ্ৰিকুৱেন্সি আৰু টাইম পিৰিয়ডৰ মাজত আমি ৰিলেশন পাই গলো কি ৰিলেশন নিউ ইজ ইকুয়াল টু 1/t ক্লিয়াৰ ফ্ৰিকুৱেন্সি আৰু টাইম পিৰিয়ডৰ মাজত ৰিলেশন কি নিউ ইজ ইকুয়াল টু 1/t মন থাকিব সদায় সেই কাৰণে 1/t নো 1/t ইউনিট যদি লিখো 1/সেকেন্ড ঠিক আছে 1/সেকেন্ড তাক অর আমি কেনে লিখিম সেকেন্ড ইনভার্স সেই কারণে টাইম পিরিয়ডক হার্টজ বুলি টাইম পিরিয়ড নহয় ফ্রিকোয়েন্সি ইউনিট হার্টজ তো হয় তার লগতে ফ্রিকোয়েন্সি ইউনিট কি হয় সেকেন্ড ইনভার্সও হয় ক্লিয়ার ফ্রিকোয়েন্সি ইউনিট হার্টজ হয় হার্টজৰ লগতে ফ্রিকোয়েন্সি ইউনিট কি হয় সেকেন্ড ইনভার্স হয় আই হোপ ইটস ক্লিয়ার ঠিক আছে লগত আমি নতুন ফর্মুলা পালো কি ফর্মুলা পালো nu is equal to 1/t নতুন ফর্মুলা পাই গলো nu is equal to 1/t very important formula nu is equal to 1/t nu মানে কোন ফ্রিকোয়েন্সি ক্লিয়ার হয়ে আছে বস্তুবোৰ ঠিক আছে রিক্যাপ করো নেকি এবাৰ কি তিনটা বস্তু শিকিলো সো আমি কি কি শিকিলো ওয়েভলেংথ শিকিলো পেনটো লৈ লৈছো ওয়েভলেংথ শিকিলো কি কি শিকিলো আমি ওয়েভলেংথক কি লেটাৰ দি বুজায় ল্যামডা দি বুজায় সো হোৱাট ইজ ওয়েভলেংথ distance of one complete oscillation বা distance between one compression two consecutive compression or two consecutive rarefaction lambda di বুজায় frequency শিকিলো frequency কি হয় number of oscillations per unit time 1 সেকেন্ডত কিমানটা oscillation পার হৈ যাব time period কি হয় time taken for one complete oscillation এটা complete oscillation কাৰণে কিমান টাইম লাগিব আৰু আমি পালো nu equal to 1/t এইখিনি মনত ৰাখিব লগা কথা ঠিক আছে এবাৰ নিজে চাই ললে বেছি ভালকে মনত থাকি যাব নেক্সট পয়েন্টত আমি পিচ ওকে পিচ সো পিচ এটা টার্ম হয় পিচ এটা টার্ম হয় ঠিক আছে যেনে হাই পিচ লো পিচ কোন আমি কি কৰিব পাৰো সাউন্ড এডিটৰ পিচ টু বঢ়া কমা কৰিব পাৰো সো পিচ ইজ ৰিলেটেড টু ফ্ৰিকোয়েন্সি no say female voice or pitch belek male voice or pitch belek so pitch is a generic term pitch to ki hoy frequency er uporat base kori hoy so ki koise pitch corresponds to the frequency of sound waves high pitch signifies high frequency low pitch signifies low frequency so jodi high pitch thake tar frequency beshi hobo this is frequency beshi kom jagat bahut keta enego oscillation ase bahut keta oscillation mane 1 second ot bahut oscillation পার হৈ যাব পাৰিব আৰু ইয়াৰ ওয়েভবোৰ কি হৈছে ডাঙৰ ডাঙৰ ওয়েভ সো ইয়াত ফ্ৰিকোয়েন্সি কি হৈছে কম হৈছে ঠিক আছে 1 সেকেন্ডত কমকে ওয়েভ পাৰ হ'ব কাৰণ ওয়েভবোৰ ডাঙৰ ডাঙৰ ওয়েভ বাট তলৰটো যদি আমি চাও বহুত ঘনকে আছে সো 1 সেকেন্ডত বহুত ওয়েভ পাৰ হৈ যাব ফ্ৰিকোয়েন্সি কি হ'ব বহুত হ'ব সো এইটো কি হয় এইটো হাই পিচ ফ্ৰিকোয়েন্সি বেছি সো ইয়াৰ পিচ কি হ'ব হাই পিচ আৰু ইয়াৰ পিচ কি হ'ব লো পিচ কাৰণ তাৰ ফ্ৰিকোয়েন্সিও কম আছে বুজি পাইছে clear so generally female voice or pitch high thake thik ase loudness or kotha koa nai kiman jore koba pare hetu koa nai but frequency female voice la patol hoy no patol voice or frequency beshi dai female voice or pitch ki thake high pitch aru male voice or pitch low pitch thake I hope it's clear next time we move koro amplitude eta amplitude ki hoy তো এমপ্লিটিউড কি হয় আমি এগেইন ব্যাক টু দিস ওয়েভ আমি এইটো ওয়েভলৈকে আহি যাম আকৌ এইটো ওয়েভলৈকে আহি যাম এইটো ওয়েভলৈকে আহি যাম জুম কৰি দিও ন জুম কৰি দিও বুজিব ইজি হ'ব হোৱাট ইজ এমপ্লিটিউড দিস ইজ দা মেইন পজিশন ৰেড কালাৰটো লৈ লৈছো দিস ইজ দা মেইন পজিশন এইটো কি হয় মেইন পজিশন হয় ন মেইন পজিশন বা মেইন পজিশন বুলি আমি কৈ দিলো সো ওয়েভটোৰ exact position to gunto hetu position wave mane particles bilak tak thakiba lagisil tarpora hi upor phale ba tol phale displacement hise upor phale displace hise by phale tol phale displace hise but maximum kiman goise maximum iman kini goise na to take ki boli koa hoy amplitude boli koa hoy thik ase maximum zero displacement take ki boli koy amplitude ya jodi sa maximum kiman goise arat ko besi displacement kiman hise iman kini this is amplitude I hope it's clear বুঝি পাইছে ওয়েভ এটাৰ ম্যাক্সিমাম ডিসপ্লেসমেন্ট কি হয় এমপ্লিটিউড হয় আৰু এমপ্লিটিউড টু লাউডনেছৰ ওপৰত ডিপেন্ড কৰে যিমান বেছি ডিসপ্লেসমেন্ট হ'ব ওয়েভটোৰ সাউন্ড কিমান বেছি লাউড হ'ব
যিমান বেছি ডিসপ্লেসমেন্ট হ'ব সিমান বেছি ইয়াত যদি আমি চাও এইখিনি হ'ব কি এম্প্লিটিউড এইখিনি কি হ'ব এম্প্লিটিউড ইয়াত যদি চাও এইখিনি কি হ'ব এম্প্লিটিউড ঠিক আছে কোড আমি এম্প্লিটিউড বেছি দেখিছো তলৰ ওয়েভটোত মোর এম্প্লিটিউড ইয়াত এম্প্লিটিউড কি আছে মোর এম্প্লিটিউড ইয়াৰ এম্প্লিটিউড কি হয় বেছি ডিসপ্লেসমেন্ট হৈছে না মোর এম্প্লিটিউড হলে এই সাউন্ডটো কি হ'ব লাউড হ'ব এটো সাউন্ড কি হ'ব লাউড হ'ব ইয়াত এম্প্লিটিউড কম আছে সো এই সাউন্ডটো কি সফট হৈছে বুজি পাইছা clear so what is amplitude definition e ki koy the second pen to kam na kora hol dekhun oro pore disu pen to kam na kora hoise ঠিক আছে নাও পেনটো তো ঠিকই আছে জাস্ট এক সেকেন্ড না কি লেখা আছে ম্যাগনিটিউড ওকে okay so what is amplitude the magnitude of maximum disturbance in the medium on either side of the mean value is called amplitude of the wave so magnitude of maximum displacement on either side yat iman khini displacement hise maximum yat iman khini displacement hise so yake ki boli koy amplitude boli koy yat jodi ami sabo jao iman khini hise yate অলপ ইমান খিনি আছে ঠিক আছে ম্যাগনিটিউড অফ ম্যাক্সিমাম ডিসপ্লেসমেন্ট হি ওয়েভ টু মিন পজিশনৰ পৰা কিমান ওপৰলৈ যাব বা কিমান তললৈ যাব দ্যাট ইজ এম্প্লিটিউড আৰু এম্প্লিটিউডৰ ওপৰতে ডিপেন্ড কৰে লাউডনেস যিমান বেছি এম্প্লিটিউড হ'ব সাউন্ডটো সিমান বেছি লাউড হ'ব the loudness or softness of sound is determined by its amplitude ठीक है the loudness or softness of sound is determined by its amplitude যদি বেছি এম্প্লিটিউড হয় বেছি লাউড হ'ব সাউন্ডটো জোৰে ওলাব আৰু কম এম্প্লিটিউড হলে সফট কে ওলাব সৰু কে ওলাব next let's move to the next point okay questions আছে which wave property determines loudness so loudness কোনে determine কৰে এই মাত্ৰ আমি ডিসকাস কৰিলো এম্প্লিটিউড wave property no wave or কোনটো property loudness determine কৰে amplitude to কি হয় the maximum disturbance of the medium ঠিক আছে from the main position on either side কিমান maximum যাব হেতু amplitude so amplitude loudness determine কৰে pitch কোনে determine কৰে pitch কোনে determine কৰে frequency ঠিক আছে frequency বেছি frequency হলে high pitch কম frequency হলে low pitch clear female voice or pitch কি low pitch তার মানে female voice or sorry উল্টা কি কৈছো female voice or pitch high pitch মানে female voice or frequency বেশি থাকে clear guess which sound has higher pitch guitar or a car horn এটা car horn বা guitar তার ভিতৰত pitch কাৰ বেছি হাই থাকে frequency কাৰ বেছি থাকে so গিটাৰৰ যিটো ভাইব্ৰেচন হয় বহুত বেছি ভাইব্ৰেচন হয় so গিটাৰৰ pitch কি থাকে বেছি থাকে ঠিক আছে গিটাৰৰ pitch হাই pitch হ'ব গিটাৰৰ frequency টো বেছি হয় হৰ্ন থাকিলে হয় আৰু কাৰৰ হৰ্নটো কি হয় কি বেছি লাউড হ'ব পাৰে বৰমকে ওলাব ন বহুত লাউড হ'ব পাৰে তাৰ মানে তাৰ এম্প্লিটিউড বেছি থাকিব পাৰে কিন্তু তাৰ pitch টো সিমান বেছি না থাকে গিটাৰৰ pitch টো গিটাৰৰ frequency টো বেছি থাকে ঠিক আছে এইখিনি মনত ৰাখিব লাগে নেক্সট পাৰ্টত আমি মুভ কৰিম let's move to the next part okay speed of sound what is speed of sound কি ultimately sound is a wave so it has to travel ঠিক আছে কি কৰিব লাগিব হি travel কৰিব লাগিব speed মানে কি যে per unit time ত হি কিমান distance per unit time মানে SI unit time or second so per second ত হি কিমান distance travel কৰি আছে that is speed right per second ত হি কিমান distance travel কৰি আছে per unit time ত হি কিমান distance travel কৰি আছে সেটোৱে কি হৈছে speed of sound এটা speed of sound আমি কেনেকৈ উলিয়াম আমি চাও very interesting so let us draw a wave
আমি এটা ওয়েভ ড্ৰ কৰিলো ওয়েভ এটা এনেকে ড্ৰ কৰিলো ঠিক আছে এই ওয়েভটো এটা আমি কি উলিয়াব লাগে স্পিড উলিয়াব লাগে স্পিডক v আখৰটো দি বুজায় কোনটো আখৰ দি বুজায় v আখৰটো দি বুজায় স্পিডক আগৰ পৰা v আখৰটো দি বুজায় speed is equal to what distance by time speed is equal to distance by time clear speed is equal to what speed is equal to distance upon time ho এক সেকেন্ড এই গুছি গল এখন এক সেকেন্ড আহিছে না স্ক্রিনত সো আমি কোনটো পেজত আছিলো আমি এইটো পেজত আছিলো speed is equal to আমি কলো যে distance by time okay so এতিয়া wavelength কাক কয় wave এটাৰ দুটা ক্ৰেষ্টৰ মাজৰ distance তাক কয় wavelength বা one complete oscillation এতিয়া এটা oscillation পাৰ হৈ যাবলৈ যিখিনি টাইম লাগে তাক কোৱা হয় টাইম পিৰিয়ড তো lambda distance মানে হৈছে এটা wave আৰু এটা wave পাৰ হ'বলৈ যিখিনি টাইম লাগে তাক কোৱা হয় টাইম পিৰিয়ড পুৰা let's continue still so mana lawan ni but still we will continue তোমালোকে কৰিবা নে continue I will okay so speed is equal to distance upon time clear halato komilo কৈ আছো বুজাই আছো কমিল অলপমান okay let's continue okay so what is lambda the distance between two crests is lambda that means the distance of one complete oscillation is lambda wavelength আৰু সেই lambda distance to যাবলৈ মানে এটা complete এবাৰ আকৌ লাইন হৈ গল এটা complete oscillation যাবলৈ কিমান সময় লাগে টাইম পিৰিয়ডৰ সমান সময় লাগে ৰাইট কিমান সময় লাগে টাইম পিৰিয়ডৰ সমান সময় লাগে ঠিক কিমান সময় লাগে বলে টাইম পিৰিয়ডৰ সমান সময় লাগে ঠিক আছে সো আমি ক'ব পাৰো speed v is equal to distance আমি যদি lambda ধৰো distance যদি আমি lambda ধৰো টাইম পিৰিয়ড কিমান ধৰিম আমি টাইম পিৰিয়ড মানে তো আমি ক্যাপিটাল T বুলি জানো হয় নহয় distance যদি lambda ধৰো টাইম পিৰিয়ড কিমান হ'ব ক্যাপিটাল T তো আমি এনেকে আমি স্পিড উলিয়াব পাৰো তো lambda লিখি ললো 1/t আছে into 1/t ঠিক আছে so v is equal to lambda that is wavelength into 1/t আমি আগতে পাই আহিছো না frequency is equal to how much 1/t আগতে আমি পাই আহিছো frequency is equal to কি 1/t আগতে পাইছো frequency is equal to 1/t আচ্ছা কাটা গৈছে না দেখা যোৱা নাই এবাৰ আৰু ফোন আছে এই কৃষ্ণ সাৰি ফালি জালা হতিবে হেল্ল' এই ক্লাস কৰি আছো okay still will continue कुछ भी हो जाए okay so আমি আগত পাই আহিছো যে frequency equal to 1/t কোড পাইছো অলপমান দেখুৱাই দিও যদি কোনবাই পাহৰিলা এইটো চা this formula মই এইটো কথা কৈ আছো okay frequency nu is equal to how much 1/t তো ইয়াতে তো
hey Allah koi thakila so 1 by t is equal to yat ki likhim nu likhim so ami ki pai golo speed v is equal to lambda into nu speed v is equal to lambda into nu clear speed v is equal to lambda into nu clear ekhini kotha yat likha so what is speed speed ki speed or definition the distance traveled by a point on a wave per unit time is called speed of the sound so what is speed exactly wave ta point he enike travel kori goi ase so per unit time ot he kiman distance travel koribo take speed buli koi definition sai loba but main amak jitu lage amak lage formula amak ki lage amak lage formula ami derive korilu v is equal to lambda by t karon lambda distance travel koribo t time ot ako ami janu 1 by t is equal to nu so 1 by t jagat ami nu likhi dim v is equal to mane v mane speed is equal to kiman pam ami speed is equal to pai jam speed is equal to আমি পাই যাম v equal to lambda into nu speed is equal to আমি কিমান পাই যাম wavelength into frequency পাই যাম ক্লিয়ার হৈছে বুজি পাইছা হ'ব সো এটো মনত ৰাখিবা নোট কৰি কৰি যোৱা এতিয়া এটা কথা জানিবলগীয়া কথা যে স্পিড টু কিহৰ প্ৰপাৰ্টি হয় এটো মিডিয়ামৰ প্ৰপাৰ্টি হয় স্পিড টু কিহৰ প্ৰপাৰ্টি মিডিয়ামৰ প্ৰপাৰ্টি সো এই এয়াৰত সাউন্ডৰ ফ্ৰিকোয়েন্সি লাগিলে যিমানে হক টেম্পারেচার যদি কনস্ট্যান্ট থাকে সব সাউন্ডৰ স্পিড সেম হ'ব ঠিক আছে সব সাউন্ডৰ স্পিড কি হ'ব সেম হ'ব কাৰণ কিয় কাৰণ স্পিড ইকুয়াল টু কি ওয়েভলেংথ ইনটু ফ্রিকোয়েন্সি মই যদি আকি দেখুৱাও যেতিয়া ফ্রিকোয়েন্সি বেছি হৈ যায় ওয়েভলেংথটো এনেও নিজে নিজে কমি যায় আৰু যেতিয়া ফ্রিকোয়েন্সি কমি যায় ওয়েভলেংথ কি হৈ যায় বাঢ়ি যায় ঠিক আছে আৰু আমি ইয়াত দুইটা পূৰণ কৰিছো সো ওয়েভলেংথ যদি বাঢ়ি যায় ফ্রিকোয়েন্সি এনেও নিজে নিজে কমি যাব বা ফ্রিকোয়েন্সি যদি বাঢ়ি যায় ওয়েভলেংথ কি হ'ব নিজে নিজে এনেও কমি যাব সো দুইটা ব্যালেন্স আউট হৈ থাকে সেই কাৰণে স্পিড টু সদায় হি মিডিয়ামৰ প্ৰপাৰ্টি হয় সেই কাৰণে স্পিড কি হয় সদায় মিডিয়ামৰ প্ৰপাৰ্টি হয় আৰু এটা পাৰ্টিকুলাৰ মিডিয়ামত এটা পাৰ্টিকুলাৰ টেম্পাৰেচাৰত সব প্ৰত্যেকটো সাউন্ডৰ স্পিড সেম থাকে ঠিক আছে the speed of sound remains same for all frequencies in a given medium I hope বস্তুবোৰ ক্লিয়াৰ হৈছে ঠিক আছে আমি এক্সাম্পলটো কৰো নেক্সট কি কৈছে a sound wave has a frequency of 2 kilohertz frequency কি লেটাৰ দি বুজায় নিউ দি বুজায় সো নিউ ইকুয়াল টু কিমান 2 kilohertz এতিয়া কিলো তো আমাৰ এসআই ইউনিট নহয় আমাৰ এসআই ইউনিট কি হয় হাৰ্টজ হয় 2 kilohertz 2 কিলো মানে কি 2000 hertz and wavelength 35 cm wavelength ইফালে লিখো wavelength কিমান দিয়া আছে 35 cm এটা 35 cm হিউটো এসআই ইউনিট নহয় মিটাৰত ল'ব লাগিব মিটাৰ ললে 100 দি হৰণ 0.35 ক্লিয়াৰ সেন্টিমিটাৰ to কি হৈ যাব মিটাৰ হৈ যাব 0.35 মিটাৰ 0.35 meter how long it will take to travel 1.5 kilometer so 1.5 kilometer travel কৰিব লাগিলে কিমান সময়ৰ প্ৰয়োজন হ'ব ওকে কেনেকৈ কৰিম how long it will take to travel 1.5 kilometer ঠিক আছে আমি স্পিড টু উলিয়াই চাও আমি এনেকৈ কৰিব পাৰো স্পিড টু উলিয়াই চাও speed v is equal to speed মানে আমি কি জানো lambda into nu speed মানে আমি জানো lambda into nu lambda কিমান দিয়া আছে 0.35 nu কিমান 2000 ঠিক আছে nu হৈছে 2000 ওকে 2 গুণ 70 আৰু এফালে তিনটা শূন্য এটা দুটা তিনটা দুটাৰ আগত দশমিক ইখিনিত আহিব পইণ্টটো সো এই দুটা গুচাই দিলে 700 ঠিক আছে ইউনিট কি হ'ব মিটাৰ পাৰ সেকেন্ড সো স্পিড আমি কিমান পালো মিটাৰ পাৰ সেকেন্ড okay ama khudise how long it will take to travel to 1.5 kilometer so time kiman lagibo khudise again keneke korim sailo speed uliai lelo no again ami ki jano ami eta formula janu motion opera speed equal to distance by time thik ase ami again jano speed equal to distance by time so time is equal to what speed to ifale hi jabo time to ifale gusi jabo time is equal to distance by speed okay time is equal to distance by speed so distance kiman ase 1.5 kilometer kilometer to SI unit নহয় মিটাৰত নিব লাগিব 1.5 কিলোমিটাৰ মানে 1500 মিটাৰ আৰু স্পিড কিমান আছে 700 স্পিড আছে 700 মিটাৰ পাৰ সেকেন্ড ইউনিট বিলাক এটা নিলিখো লাষ্টত লিখি দিম ওকে
দুটা 0 আছে তলত দুটা 0 আছে ক্যান্সেল আউট হ'ব 15ক যদি আমি 7 দি কাটো কিমান বাৰ যাব 15 7 দি কাটিলে 2 বাৰ গল 14 এক থাকিল পইণ্ট এটা দিলো 0 হল এক এটা দিলো 7 হল 3 আহিল তাৰ পিছত কিমান বাৰ যাব 0 এটা দিলো 7 4 গুণ 28 ৰাইট 2.14 so 2.14 সেকেন্ড লাইন আহি গল 2.14 সেকেন্ড I hope বুজি পাইছে বা বুজি পাইছা 2.14 সেকেন্ড is it clear just ইয়াত আমি লিখি থব লাগিব ন ওপৰত ডিসটেন্স কিমান দিয়া আছিল আমাক ডিসটেন্স দিয়া আছিল 1.5 কিলোমিটাৰ বাট কিলোমিটাৰটো আমি মিটাৰত লৈ থাকিব লাগিব 1500 মিটাৰ so আমাৰ আনসাৰ আহি গল how long it will take to travel 1.5 kilometer কিমান সময় লাগিব 1.5 কিলোমিটাৰ ট্ৰেভেল কৰিবলৈ 2.14 সেকেন্ড লাগিব so এনেকৈ আমি গণিতটো কৰিব পাৰো প্ৰেক্টিস কৰিবা প্ৰেক্টিস কৰিলে আহি যাব এইবিলাক টান নহয় কিবা ডাউট থাকিলে সুধিলে হ'ল নো টেনশন सब समझाएगा हम let's move on NCERT questions what are wavelength frequency time period and amplitude of a sound wave gutei kita discuss korilo already no what is wavelength the distance between two consecutive compression or two consecutive rarefaction or distance between two consecutive crest or two consecutive trough is called wavelength is denoted by lambda SI unit meter উপরে যেনেকে লিখা আছে নোটখিনি পাই যাব না তাৰপৰা লিখিবা বা ওপৰত পঢ়াওতে লিখি থৈছা যদি ভাল কথা otherwise বুকতটো আছে frequency কাক কয় the number of oscillation per unit time 1 সেকেন্ডত কিমানটা oscillation হ'ব that is called frequency unit কি হয় hertz হয় hz বা hertz আৰু এটা unit কি second inverse secondৰ ওপৰত আমি -1 দিব ৰাইট so ডিসকাস কৰিছো আৰু কি দি বুজায় নিউ দি বুজায় time period কি হয় time taken for one complete oscillation eta complete wave par hobole kiman samoy lagibo that is time period SI unit ki hai second hai aru amplitude ki hai amplitude ami discuss korisu wave plane ke jodi jay maximum displacement the maximum disturbance or displacement of a particle in a medium of a wave is called amplitude so amplitude ki bujay loudness bujay more amplitude more loud is the sound so ekhine ami discuss korisu number 2 how are the wavelength and frequency of a sound related to speed speed or logot wavelength or frequency keneke related ami paisu speed is equal to how much wavelength into frequency this formula that is the relation number 3 sound calculate the wavelength of a sound wave whose frequency is iman hertz and speed is iman hertz so tan hobo eto ami kori diu side koru ete okay number 3 কি কৈছে calculate the wavelength of a sound wave whose frequency দিয়া আছে কিমান দিয়া আছে বলে 220 hertz আৰু speed দিয়া আছে speed কিমান দিয়া আছে বলে 440 meter per second কি উলিয়াব দিছে lambda wavelength equal to how much okay আমি relation কি জানো v is equal to lambda into nu okay so এই nu টো ইপিনে যদি লৈ আহো কি হ'ব v by nu is equal to lambda হ'ব ঠিক আছে lambda উলিয়াব লাগে না সো lambda ৰ কিপিনে আনো এটু কিপিনে আনো এটু ইফালে লিখো এটু ইফালে লিখো ঠিক আছে বেলেগ একো কৰা নাই কি কৰিছো এটু ইফালে লিখিছো এটু ইফালে লিখিছো সেমে হয় বাকি so we'll write lambda is equal to speed v by nu speed কিমান দিয়া আছে 440 আৰু nu কিমান দিয়া আছে দেখা গৈ আছে না স্ক্ৰিনত ঠিক আছে দেখা গৈ আছে nu frequency দিয়া আছে 220 0 0 কাটি দিলো 22 দি 44 কিমান বাৰ যায় 2 বাৰ যায় so lambda equal to কিমান পালো 2 পালো unit কি হ'ব মিটাৰ হ'ব so what is the wavelength calculate the wavelength is 2 meter clear हो गई ना ओके अब इसको करना है नंबर 4 करना है अभी कहां करे कैसे करे বহি ভাগৰ লাগি গৈছে একো নাই we'll finish the chapter 1 ঘন্টা 24 মিনিটলৈকে আহি পাইছো ন বাকি খতম হৈ যাব টেনচন নাই নিউমেৰিকেল পাৰ্টটো আমি টাচ কৰিছো এইখিনিয়ে মেইন আছিল
ओके करते हैं इसको, नीचे स्पेस इतना तो है नहीं, कहाँ करेंगे इसको, छोटा कर देते हैं, ठीक है इसी को करते हैं छोटा, इसी को छोटा करते हैं, ठीक है बस हो गया हो गया, ठीक है लेट्स स्टार्ट नंबर 4 बेलेग এটা কালার লৈ লওঁ ডিস্টিংগুইশ কৰিব ইজি হ'ব नंबर 4 এডাল আস্থা ডালো দি দিওঁ ये तुम रहा इधर नंबर 3 मैं इधर रहा नंबर 4 a person is listening to a tone of 500 hertz ठीक है हर्ट्ज किसका यूनिट है फ्रीक्वेंसी का सिटिंग एट ए डिस्टेंस 440 मीटर डिस्टेंस ठीक है डी से बोल दो डिस्टेंस पे एस डी बजाय डी डी नो बजाय एक्चुअली एस डी बजाय डिस्टेंस मैंने क्या लिखी डिस्टेंस एस इज इक्वल टू 450 meter from the source of the sound. What is the time interval between successive compression from the sound? Successive compression. What is the time interval between successive compression from the sound? মানে সুধিছে কি মন কৰাচোন lambda সুধিছে বুজি পাইছা What is the time interval between successive compressions from the source? দুটা সাকসেসিভ কম্প্রেশনৰ মাজত দুটা ওচৰা-ওচৰি কম্প্ৰেশনৰ মাজৰ ডিসটেন্স দিছে সো নে টাইম দিছে টাইম টেবল আচ্ছা তাৰমানে টাইম পিৰিয়ড দিছে লেমডা হোটা নাই টাইম পিৰিয়ড দিছে the time interval between two successive compression এটো কম্প্ৰেশন আৰু নেক্সট কম্প্ৰেশন তাৰ দুটাৰ মাজৰখিনি কি হয় ওয়ান কমপ্লিট অসিলেশন আৰু সেই দুটাৰ মাজৰ সময় কিমান দিছে তাৰমানে কি দিছে আমাক এক্স্যাক্টলি আমাক দিছে টাইম পিৰিয়ড কি দিছে আমাক time period होदिছে ঠিক আছে কেনেকৈ উলিয়াম a person listening to very easy আমি তো রিলেশন জানো কি রিলেশন জানো nu is equal to 1 by t আমাক এটো কামতে নাই লাগে this is not required আমি জানো nu equal to 1 by t so t equal to কি হ'ব 1 by nu t equal to 1 by nu 1 by nu is equal to 500 দিয়া আছে so 1 by 500 is the answer ঠিক আছে 1 by 500 what is answer 1 by 500 इसको अब करना है কেনে কৰিম এই বৰ হাল্লা কৰি আছে 1 by 5 into 100 to extra কৰি দিলো ঠিক আছে 1 by 5 মানে আমি কি জানো 0.2 আৰু ডিভাইডেড বাই 100 এটা আছে সো আৰু দুটাৰ আগত শূন্য হৈ যাব ন 0.002 টাইম পিৰিয়ডৰ ইউনিট কি সেকেন্ড সো आंसर কিমান হৈ যাব 0.002 সেকেন্ড I hope this is clear অলপ সৰু কৰিম বুজি পাইছে নে ডাউট থাকিলে কৈ দিবা কি ব্যৱস্থা কৰা হ'ব নেক্সট পাৰ্টত যাম আমি কবা কেনেকুৱা লাগি আছে ওকে at the same time I কবা নকওঁ বেছি কোৱা যে ভাল নহয় Okay, next question, NCERT question. Distinguish between loudness and intensity of sound. So, দুটা টার্ম দিয়া আছিল এটা হৈছে loudness আৰু এটা intensity. কি হয়? What is intensity? The amount of sound energy passing through a unit area is called intensity of sound. Intensity এটা technical term হয়. Intensity বেশি থাকিলে বেশি loud হ'ব, no doubt. But there is some technical differences ওয়েভ এটা পার হয়ে গৈ আছে মানে ওয়েভৰ এনার্জিটো পার হয়ে গৈ আছে না ঠিক আছে পার ইউনিট এরিয়া এটা এরিয়া দি কিমান সাউন্ড এনার্জি পার হয়ে গৈ আছে ইন টার্মস অফ এনার্জি ইন্টেন্সিটি ইজ ডিটারমাইন্ড ইন টার্মস অফ এনার্জি কিমান এটা ইউনিট এরিয়া দি কিমান সাউন্ড এনার্জি পার হয়ে গৈ আছে দিস ইজ কল্ড ইন্টেন্সিটি মনত ৰাখি দিবা যেনেকৈ আছে দা এমাউন্ট অফ সাউন্ড এনার্জি পার হয়ে গৈ আছে through a unit area eto eta unit area hai hobo is called intensity of the sound the loudness ki hai loudness is the measure of all about পঢ়িছে is measure of amplitude of the sound wave jiman beshi amplitude jiman beshi hobo imane beshi
loud hobo. So this is the difference. Etu jeneke ase bitto likhi thoi ahile hol. What is intensity? Intensity is the amount of sound energy passing through a unit area. What is loudness? It is the measure of amplitude. More the amplitude, more the loud. ठीक है सर, क्या समझा है कि नहीं समझा है? So speed of sound in different media. बेलेग बेलेग मिडियात साउंड কি হয় বেলেগ বেলেগ হয়. So মই যদি এয়াৰত কথা কৈ আছো এটা স্পিডত সাউন্ড গৈ আছে, মই যদি কাঠ এটুকুৰাত কথা কওঁ তুমি যদি কাঠৰ টেবুলখন হিটো মৰা জানি শুনা বেছি ধুনীয়াকে ন বুম বুম শুনা পায়. কিয় শুনা পায়? বিকজ কাঠৰ মাজেদি সাউন্ডটো বেছি ফাস্ট গৈছে. হ'ব? এয়াৰ এটা কি হয়? গ্যাস হয়. এয়াৰ এটা গ্যাস হয়. তাতকে যদি মই কিবা এলুমিনিয়ামৰ ৰড লওঁ, ৰডডালত যদি কথা কওঁ তুমি যদি হিটো মৰাত শুনা বা তুমি কাণখন পাতি দিছা এনেকে এলুমিনিয়ামৰ ৰডটোত মই ইফালে কোবাই দিছো, কাণ কি হ'ব? ফাটি যাব. কিয় ফাটি যাব? বিকজ গোটেই এনাৰ্জিখিনি গুচি যাব এলুমিনিয়ামৰ ৰডৰ মাজেদি. সো থুলমুলকে ক'ব লগা কথা এইটোৱে যে যদি প্ৰথম কথাটো আমি গম পালো যে সাউন্ড ট্ৰেভেল কৰিবলৈ তাক এটা মিডিয়াম লাগিব. মিডিয়াম ক্যান বি অফ 3 টাইপস, সলিড, লিকুইড আর গ্যাস. এটা এয়ার কি হয়? গ্যাস হয়. আৰু এলুমিনিয়াম, উড এবোৰ কি হয়? সলিড হয়. সো সলিডৰ মাজেদি সাউন্ড বহুত ফাস্ট ট্ৰেভেল কৰিব পাৰে. Sound can travel faster in solid than in liquid. Liquid to মাজত থাকে আৰু gas, air এটা gas হয়, gasৰ মাজেদি যেটো sound যায় হেতু আটাইতকৈ কমকে যায়. ঠিক আছে? Speed of sound is less, very less in gas as compared to solid and liquid. Highest speed ক'ত পাম? Solidত পাম, then in liquid, then in gas. Clear হৈছে? বুজি পাইছা? ঠিক আছে? Speed of sound is highest in solid, then in liquid, then and least in gases. Gasত speed of sound আটাইতকৈ কম থাকে. Speed of sound increases as the temperature increases. এটো মনত ৰাখিবলগীয়া কথা. সো যেতিয়া গৰমৰ দিন হয় তাত কি হ'ব? স্পিড অফ সাউন্ডটো বাঢ়ি যাব, ইনক্ৰিজ হ'ব. কাৰণ যেতিয়া গৰম পৰিব সবটো কি হৈ যাব? বস্তুবোৰ বেছি ফাস্ট ভাইব্ৰেট কৰিব পাৰে, এয়াৰৰ পাৰ্টিকলছ বিলাক বেছি ফাস্ট মুভ কৰিব পাৰে. সো টেম্পাৰেচাৰ বঢ়াই দিলে সাউন্ডৰ স্পিড কি হ'ব? বেছি ফাস্ট হৈ যাব. মনত ৰাখিবলগীয়া কথা. টেম্পাৰেচাৰ বাঢ়িলে সাউন্ডৰ স্পিড কি হ'ব? বেছি ফাস্ট হ'ব. ক্লিয়াৰ হৈছে? ঠিক আছে? ওকে, এনচিইআৰটিত এখন ডায়াগ্ৰাম এটা আছিল, ক'ত কাৰ কিমান স্পিড. So if we have that diagram we can see that once. Okay, कैसा लग रहा है क्लास करके बताओ. ये देखो डायग्राम, ठीक है? थोड़ा जूम करके देते हैं हम. So this is a table. Solid, liquid, gas. सबसे बेसी स्पीड ক'ত আছে? চোৱাচোন ভ্যালু বিলাক ক'ত কাৰ কিমান স্পীড এইবিলাক দিয়া আছে. আমি দেখিছো সলিডত বহুত বেছি স্পীড আছে, এলুমিনিয়ামত 6000, যত নেকি এয়াৰত কিমান? অনলি 346. ঠিক আছে? নিকেল 6000, ষ্টিলত 5900, আইৰনত 5900, ইমান মিটাৰ পাৰ সেকেন্ড স্পীড, বহুত বেছি স্পীড. লিকুইড যোনবোৰ আছে ওয়াটাৰ হৈ গল, এইবোৰতো 1500, 1400, 1200 এনেকুৱা স্পীড আছে. বাট যদি আমি ইফালে আহি যাওঁ অক্সিজেনত অনলি 316, 346 মিটাৰ পাৰ সেকেন্ড ইমান স্পীড. সো বেসিক্যালি আমি গম পালো কি যে সলিডত সবচেয়ে বেছি স্পীড থাকে, দেন লিকুইড আৰু গ্যাসত কি থাকে? লিস্ট, আটাইতকৈ কম স্পীড থাকে. ইয়াৰ ভিতৰত আমি মনত ৰাখি থোৱা যে এয়াৰৰ স্পীড কিমান? 346 মিটাৰ পাৰ সেকেন্ড at 25 ডিগ্ৰী সেন্টিগ্ৰেড. সো থুলমুলকে এয়াৰৰ স্পীড আমি কিমান বুলি লম? এয়াৰৰ স্পীড নহয়, সাউন্ডৰ স্পীড ইন এয়াৰ. ঠিক আছে? কিমান বুলি লম? 346 মিটাৰ পাৰ সেকেন্ড. আৰু এলুমিনিয়ামৰ স্পীড ইন এয়াৰ কিমান বুলি লম? 6420 মিটাৰ পাৰ সেকেন্ড. এলুমিনিয়ামৰ স্পীড নহয়, সাউন্ডৰ স্পীড ইন এলুমিনিয়াম. হাউ মাচ? বাকি তলৰ গোটেইবোৰ মনত ৰাখিব নালাগে, ইমান মনত ৰাখিবা ন. সিম্পলি জানি থোৱা সলিডত সবচেয়ে বেছি হয়, সবচেয়ে কম হয় গ্যাসত, মাজত লিকুইড থাকে. আৰু সলিডৰ ভিতৰত যিকেইটা আমাক দিয়া আছে আটাইতকৈ বেছি কাৰ? এলুমিনিয়ামৰ. কিমান? 6420. সেইটো মনত ৰাখা. আৰু এয়াৰত সাউন্ডৰ স্পীড কিমান? 346 মিটাৰ পাৰ সেকেন্ড. এই দুটা ভ্যালু মনত ৰাখিলে হৈ যাব, নিউমেৰিকেল সলভ কৰিব পাৰিবা. ठीक है ही ना? ठीक होगा कि नहीं ठीक होगा? तो हम करते हैं, आगे निकलते हैं, चलते हैं, जाते हैं आगे. किधर गया रे बाबुआ?
हमरा नोट्स किधर गए अरे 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 नोट्स बगा हो गल जे कष्ट करी बनवा नोट्स बगा हो गल कैसे होगा रे बाबुआ अरे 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 आ गया ठीक है तो समझ लिया हमने स्पीड ऑफ साउंड के बारे में क्या क्या समझा कि सबसे ज्यादा बार बार नहीं बोलेगा फिर एक चीज बार बार तो नहीं और एक बार बोलेगा कि स्पीड ऑफ साउंड इंक्रीजेस एज द टेम्परेचर इंक्रीजेस ठीक है सर गरम दिनत কি হবে साउंड बेसी फास्ट ट्रेवल करेगा क्लियर चलो नेक्स्ट मूव ऑन करते हैं कौन सा क्वेश्चन है कि why the sound of thunder is heard a little later than the flash of sound is seen flash of light is seen so যেতিয়া বিজুলী মাৰে ঢেৰেকনি মাৰে আমি প্ৰথমতে পোহৰটো দেখা পাওঁ তাৰ পিছতে সাউন্ডটো অলপ দেৰিকে গুৰুং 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 গুৰুংকে আমি দেখা পাওঁ why না পোহৰটো আগতে দেখা পাওঁ সাউন্ডটো অলপ দেৰিকে দেখা পাওঁ simple answer because পোহৰটো দেখা পাইছো মানে কি লাইটটো ট্ৰেভেল কৰি আহিছে সাউন্ডটো শুনিছো মানে কি সাউন্ডটো ট্ৰেভেল কৰি আহিছে because light travels much at a much faster rate than sound লাইটে কি কৰে পোহৰতকৈ শব্দতকৈ বহুত বেছি ফাস্টাৰ ৰেটত ট্ৰেভেল কৰে সেই কাৰণে আমি লাইটটো আগতে দেখা পাওঁ লাইটটো সোনকালে আহি পায় আৰু সাউন্ডটো আমি পিছত দেখা পাওঁ the speed of sound in air এনেকে কৈছে এনেকে কলে হ'ব the speed of sound in air is much less শব্দৰ যেটো speed the speed of sound in air is much less than the speed of light thus the sound of thunder is heard a little later যেটো সাউন্ডৰ স্পিডটো কম হয় সাউন্ডটো এখানে দেৰিকে শুনো then the flash of light is seen তাতকে আমি পোহৰটো আগতে দেখি পাওঁ क्लियर ये का है ये नहीं जरूरत है ठीक है ये जरूरत नहीं है इसको दोबारा लिखा गया है तो काट दो ये दोबारा लिखा गया तो लिखिছো এইটো ঠিক আছে क्वेश्चन কি কৈছে চাও in which of the three media air water or iron in which of the three media air water and iron thus sound travel fastest at a particular temperature air আছে water আছে iron আছে আমি পাইছো ন सबसे বেশি ফাস্ট কোড ট্রাভেল করে সলিডত সো आंसर কি হবে আয়রন হবে ক্লিয়ার so one topic is finished we are moving to the next topic which is reflection of sound ठीक है तो एक टॉपिक खत्म होता है यहाँ पर तो एक दूसरा पड़ाव पे आते हैं बहुत इंटरेस्टिंग पार्ट है अभी क्लियर है रिफ्लेक्शन ऑफ साउंड पढ़े में इंटरेस्टिंग पार्ट सो की है रिफ्लेक्शन ऑफ साउंड तो এখন পাহাড় আছে এনেকুৱা দেখিছা পাহাড়খন কেতিয়াবা পাহাড়ৰ সন্মুখত গৈ কেতিয়াবা এনেকুৱা পাহাড় এখন আছে ঠিক আছে এখন পাহাড় আছে ন পাহাড়খনৰ সন্মুখত গৈ কিনে চিঞৰি পাইছা নেকি বুলি কি হয় পাহাড়খনত সাউন্ডটো ৰিফ্লেক্ট হৈ কিনে আমাৰ ওচৰলৈকে আহে আমিও শুনা পাওঁ শব্দটো বুলি চিঞৰিলে আমাৰ কাণত আহি সিও আহি বুলি কৈ দিয়ে কোনোবাই এবোৰ চিঞৰে নহয় আই লাভ ইউ এনেকে চিঞৰি দিয়ে পাহাড়খনত খুন্দা খাই আহি কিনে কি হয় আকৌ কাণত আহি সেই শব্দটো আমি পাওঁ সো কি হৈছে সাউন্ডটো ৰিফ্লেক্ট হৈ আহিছে চিঞৰিছো সাউন্ড গৈছে সাউন্ডে পাহাৰত খুন্দা খাইছে খুন্দা খাই আকৌ উভতি আহিছে কোলৈকে সোৰ্সলৈকে ন মই সোৰ্স মই চিঞৰিছিলো খুন্দা খাই উভতি আহিছে দিস ইজ এ ৰিফ্লেকশন নাথিং এলস ৰিফ্লেকশন ইজ হোৱাট সাউন্ড যাব বাউন্স বেক হ'ব কি হ'ব বাউন্স বেক হ'ব উভতি আহিব সোৰ্সলৈকে this is simply reflection clear এটা রিফ্লেকশনত আমি যেটা রিফ্লেকশন অফ লাইট পঢ়িছিলো সৰুতে তেতিয়া আমি লজ অফ রিফ্লেকশন পাইছিলো কি পাইছিলো লজ অফ রিফ্লেকশন রাইট আমি পাইছিলো লজ অফ রিফ্লেকশন তো সাউন্ড যেতিয়া রিফ্লেক্ট হয় সাউন্ডেও লজ অফ রিফ্লেকশন ফলো কৰে ঠিক আছে সাউন্ডেও কি কৰে লজ অফ রিফ্লেকশন ফলো কৰে এটা এক্সপেৰিমেন্ট কৰি চাইছে টেবুল এখনত এনেকে দুটা চুঙা লৈছে এটা হিসা চুঙা এটা আছে ৰেড কালাৰ পেনটো লৈ লওঁ ভিজিবল হ'ব ভালকে अरे भाई रबड़िया सो सुंगा লৈছে
কি লৈছে চুঙা লৈছে और इधर भी চুঙা লৈছে দুটা ঠিক আছে মাজত এখন অবস্টেকল এটা দি দিছে টেবুলখন এখন অবস্টেকল দেখিছা সো ইয়াতে এটা ঘড়ী থৈছে ঘড়ী টিক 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 বাজিছে সেই শব্দটো এনেকে চুঙা দি পাৰ কৰিছে ঠিক আছে চুঙা দি পাৰ কৰিছে ইয়াত খুন্দা খাইছে খুন্দা খাই ফেলে কি হৈছে এই চুঙাটো দি এনেকে কানখন ইয়াতে ধৰিছে নহয় এই চুঙাটো দি ধুনীয়াকে শব্দটো আহিছে সো তাৰ মানে কি গম পালো যে ইয়াত ৰিফ্লেক্ট হৈ শব্দটো এনেকে আহিছে তো ইয়াত যদি আমি এটা নরমাল ড্ৰ কৰো ইয়াত যদি আমি কি ড্ৰ কৰো ভাই দুনিয়াকে মুছা না যায় কিয় বেছি সময় হৈ গলে পাগলা হৈ যায় মুছা গৈছে সো ইয়াত যদি আমি এটা নরমাল ড্ৰ কৰো পাগলা হৈ গৈছে বে কলমটো ঠিক আছে নরমাল যদি এটা আমি ড্ৰ কৰো কি হৈছে যে এই इतना भी पगला नहीं होने का है नॉर्मल जब ड्रॉ करो दिस इज इंसिडेंट एंगल एंड दिस इज रिफ्लेक्टेड एंगल सो की होबो लॉज ऑफ रिफ्लेक्शन फॉलो करिबो व्हाट वाज लॉज ऑफ रिफ्लेक्शन देयर आर 2 पॉइंट्स ऑन लॉज ऑफ रिफ्लेक्शन वन इज द इंसिडेंट लाइटर क्षेत्र जदि कहू द इंसिडेंट रे the reflected ray and the normal all lie on the same plane incident ray jot thakibo reflected ray jor pora ulabo aru jodi normal hobo sob pot thake eta same plane ot thake no light ot ami pohicilo laws of reflection sound to same academy hoyto kom the incident sound wave the reflected sound wave and the normal all lie on the same plane second point ki asil the incident angle and the reflected angle both are equal ঠিক আছে হেতু আছে লজ অফ রিফ্লেকশন লাইটৰ ক্ষেত্ৰত আমি পঢ়িছিলো সাউন্ডৰ ক্ষেত্ৰতো সেম লজ অফ ৰিফ্লেকশন এপ্লাই হ'ব সাউন্ডটো যদি এনেকে গৈছে কি কি হ'ব ইকুয়াল এংগল কৰি ফেলে রিফ্লেক্ট ব্যাক হৈ যাব বুজি পাইছা সো দ্যাট ইজ রিফ্লেকশন অফ সাউন্ড ডেফিনিশন আমি কি লিখিছো সাইন অর ডেফিনিশন কি লিখিছো দেখা গৈছে না ধুনীয়াকে স্ক্ৰিনত ओके দেখা গৈছে स्क्रीन पर दिखता है अच्छा से हां दिखता है साउंड बाउंसेस बैक after striking a surface making equal angle of reflection with that of angle of incidence this is called reflection of sound sound ki hoy sound bounces back after striking a surface making equal angle of reflection with that of angle of incidence to khunda khale bounce back ho jabo after striking a surface bounce back hote ki hobo jetu angle of reflection asil making equal angle of reflection kar logot equal with the angle of incidence er logot angle of reflection সমান কৰি ফলে হে bounce back হ'ব তা মানে laws of reflection follow কৰি কেনে bounce back হ'ব তাকে কি বুলি কোৱা হয় reflection of sound বুলি কোৱা হয় ओके क्लियर अब इको কি হয় ইকো কি হয় সো এই যে ছবিখন দেখিলো দেখিছা ছবিখন ধুনীয়াকে সো এনেকুৱা যাবা কৰবাত পাহাৰ থাকে মাউন্টেইন থাকে পাহাৰত মাউন্টেইনত এনেকুৱা এটা বস্তু থৈ দিছে নলে বস্তু থৈ দিছে তাৰ মুখখনত হেই উলি চিঞৰিব পাৰে চিঞৰিলে কি হ'ব সাউন্ডটো যাব পাহাৰত খুন্দা খাব খুন্দা খাই ৰিফ্লেক্ট ব্যাক হৈ সোৰ্সলৈকে উভতি আহিব মই মোৰ সাউন্ডটো আকৌ অলপ সময়ৰ পিছত শুনিবলৈ পাম দ্যাট ইজ ইকো ক্লিয়াৰ দ্যাট ইজ হোৱাট ইকো ৰিফ্লেকশনৰ কাৰণে ইকো হয় কাৰ কাৰণে ইকো হয় ৰিফ্লেকশনৰ কাৰণে ইকো হয় আৰে বাবুয়া चलो ठीक है অলপ মানে মোৰ হালি থাকিব লগা আছে মাউসটো আৰু এই কম্পিউটাৰ ল্যাপটপৰ कीपैड डिस्टेंस तो बेसी हो गई है उसी वजह से मेरे को थोड़ा हलना पड़ता है ओके दिस इज इको पढ़ लो इको क्या है हाँ इको व्हाट इज इको इको इज रिपीटिशन ऑफ साउंड इको इज रिपीटिशन ऑफ साउंड मैं कलो हे आट रिपीट हो गल मोर मुखत रिपीटिशन ऑफ साउंड किहर कारणे ड्यू टू रिफ्लेक्शन ऑफ साउंड वेव्स आफ्टर स्ट्राइकिंग अ सरफेस एंड कमिंग बैक टू द लिसनर सो व्हाट इज इको इको इज रिपीटिशन ऑफ साउंड फर्स्ट ऑफ ऑल मैं कम टू मोर यात आही जाब मैं कारण नाम कम हरे कृष्ण थियोरी गने हरे कृष्ण तो आही याते परि जाब सो इको इज रिपीटिशन ऑफ साउंड ड्यू टू रिफ्लेक्शन ऑफ साउंड वेव्स तात जाब खुंडा खाबो रिफ्लेक्ट होई गने आहिबो
ঠিক আছে আফটাৰ ষ্ট্ৰাইকিং এ সাৰফেস এটা পাহাৰত এটা সাৰফেসত খুন্দা খাব উভতি আহিব কামিং বেক টু দা লিসনাৰ বা সোর্স বুলি ক'ব পাৰো জনে শুনি আছে তাৰ মই কওঁতে এবাৰ শুনিম আৰু এবাৰ খুন্দা খাই কিনে অহাৰ পিছত এবাৰ শুনিম ক্লিয়াৰ হৈছে ঠিক আছে বুজি পাইছা তো দিস ইজ what is echo echo is repetition of sound কেতিয়া repetition হ'ব due to reflection of sound after striking a surface and coming back to the listener ঠিক আছে this is echo next point so echo ওয়ালখন আছে মোৰ সন্মুখত so মই যদি চিঞৰি দিওঁ হেল্ল ওয়ালখনে যেটো ৰিফ্লেক্ট কৰি আনিছে সাউন্ডটো সেই সাউন্ডটো মই শুনা নাই কিন্তু পাহাৰ এখনৰ ওচৰত যেতিয়া মই চিঞৰো সেই সাউন্ডটো মই শুনো কিহৰ কাৰণে তাৰ ৰিজনটো হৈছে আমাৰ কানে যিকোনো এটা শব্দ 0.1 সেকেন্ড লৈকে ধৰি ৰাখিব পাৰে মই কৈছো হেল্ল এই হেল্লটো মোৰ কানত 0.1 সেকেন্ডলৈকে আছে সো 0.1 সেকেন্ডৰ ভিতৰত মই যদি আৰু এটা হেল্ল কওঁ মই শুনা নাপাওঁ নেক্সট হেল্লটো মই 0.1 সেকেন্ডৰ পিছত ক'ব লাগিব কাৰণ sound persists in our ears for 0.1 second hello so এই হেল্লটো 0.1 সেকেন্ডৰ কাৰণে মোৰ কানত অলৰেডি আছে so এই 0.1 সেকেন্ডত যদি মই আৰু এটা সাউন্ড শুনো আৰু এটা হেল্ল শুনো মই একো বুজি নাপাম মই শুনা নাপাম মই এটা বুলিয়ে ধৰি লম ক্লিয়াৰ sorry clear so দুটা হেলৰ মাজত গ্যাপ কিমান লাগিব 0.1 সেকেন্ড গ্যাপ লাগিব so এই ওয়ালখন মোৰ সন্মুখত যে আছে হিউ ৰিফ্লেক্ট কৰি আছে সাউন্ড বাট মই ইকো শুনা নাই দুবাৰ শুনা নাই কিয় শুনা নাই কাৰণ হি বহুত ওয়ালখন ওচৰত থাকাৰ কাৰণে হি একদম কম সময়ত ৰিফ্লেক্ট কৰি আনি ঘূৰাই দিছে হি কি কৰিছে একদম কম সময়ত ৰিফ্লেক্ট কৰি আনি ঘূৰাই দিছে যাৰ কাৰণে মই দুটা শুনা নাই 0.1 সেকেন্ডৰ কমত শুনিছে বাট পাহাৰখন দূৰত থাকাৰ কাৰণে সাউন্ডটো গৈছে আৰু সাউন্ডটো আহিছে সো এটা টাইম লাগিছে that time is more than 0.1 second আৰু যাৰ কাৰণে মই দুটা শব্দ শুনিছো হেল্ল এই পাহাৰখনেও ৰিফ্লেক্ট কৰি আনিছে এই ওয়ালখনেও ৰিফ্লেক্ট কৰিছে হেল্ল বাট দুবাৰ শুনা নাই the reason is কিয় দুবাৰ শুনা নাই ওয়ালখন ওচৰত আছে পটককে গৈয়ে আহিছে 0.1 সেকেন্ডতকে কমত কামটো হৈ গৈছে সো মই মোৰ কানখনে দুটা শব্দ ডিটেক্ট কৰিব পাৰা নাই এটা হেল্লহে ডিটেক্ট কৰিছে বাট পাহাৰৰ সন্মুখত হেল্ল গৈছে আহিছে after 0.1 second মই শুনিছো নেক্সট হেল্লটো that is why it can detect clear so ইকো শুনিবলৈ দুটা সাউন্ডৰ মাজত কিমান টাইমৰ গ্যাপ থাকিব লাগিব 0.1 সেকেন্ডৰ গ্যাপ থাকিব লাগিব কিমান টাইমৰ গ্যাপ থাকিব লাগিব 0.1 সেকেন্ডৰ গ্যাপ থাকিব লাগিব ঠিক আছে এটা কোৱেশ্চন খুধে ইয়াৰ পৰা যে ইকো শুনিবলৈ কিমান টাইম গ্যাপ থাকিব লাগিব বলে 0.1 সেকেন্ডৰ গ্যাপ থাকিব লাগিব এতিয়া এটো মই কোন এটো মই this is me আৰু এটো পাহাৰ এটো কোন পাহাৰ সো এয়াৰ মাজত কি আছে এয়াৰ আছে সাউন্ড ইয়াৰ পৰা যাব গৈ ফেলে খুন্দা খাব ইয়ালৈকে আহিব হয় নে নহয় সাউন্ড যাব খুন্দা খাব ইয়াৰ পৰা আহিব সো ইহতৰ মাজৰ ডিসটেন্স ইহতৰ মাজত টাইম ইন্টাৰভেল কিমান হ'ব লাগিব 0.1 সেকেন্ড এবাৰ গৈ আহালৈকে কিমান সময় লাগিব 0.1 সেকেন্ড লাগিব ঠিক আছে সো আমি জানো স্পিড অফ সাউন্ড কিমান হয় কোড স্পিড অফ সাউন্ড ইন 346 ইন এয়ার অলপ আগত পঢ়িছো ন স্পিড অফ সাউন্ড ইন এয়ার কিমান হয় এনে 346 বুলি পঢ়িছিলো সো ইয়াত বুকত 344 বুলি ইউজ কৰিছে at 22 ডিগ্ৰী সেন্টিগ্ৰেড এক সেকেন্ড মুছি দিছিল নহয় ঠিক আছে okay speed of sound যদি আমি 344 বুলি ধৰি লওঁ টাইম কিমান 0.1 সেকেন্ড সো ডিসটেন্স কিমান হ'ব s = vt ডিসটেন্স হ'ব 344 into 0.1 that is distance হ'ব 34.4 তাৰ মানে যদি এয়াৰত 0.1 সেকেন্ডত সাউন্ডটো গৈ কিনে আহিব লাগে 0.1 সেকেন্ড পিছত আহিব লাগে তাৰ মানে মই যে কলো সোর্স আৰু যদি অবস্টেকল যত খুন্দা খাই আহিব ঠিক আছে সাউন্ডটো কিমান ডিসটেন্স ট্রাভেল কৰি আহিব লাগিব 34.4 মিটাৰ ইমান ডিসটেন্স সাউন্ডটো ট্রাভেল কৰি আহিব লাগিব ঠিক আছে ইমান ডিসটেন্সত এবাৰ হি যাব এবাৰ হি আহিব এবাৰ যাব এবাৰ আহিব তো এইটো পাহাৰ মোৰ পৰা পাহাৰলৈ যাব আৰু আহিব সো টোটাল ডিসটেন্স কিমান যোৱা আৰু আহা 34.4 তো মোৰ আৰু পাহাৰৰ মাজৰ ডিসটেন্স কিমান হ'ব লাগিব 34.4 ৰ আধা 34.4 ৰ আধা মানে কিমান ইয়াক যদি আমি 2 দি ডিভাইড কৰি দিও 34.4 divided by 2 that is 17.2
কিমান হ'ব লাগিব 17.2 হ'ব লাগিব ক্লিয়াৰ সো কি কৈ আছো মই কি কৈ আছো যে মোৰ আৰু পাহাৰৰ মাজৰ ডিসটেন্স কিমান হ'ব লাগিব 17.2 মিটাৰ হ'ব লাগিব এই দুটা কোশ্চেন হতে এটা কোশ্চেন যে টাইম ইন্টারভেল ইকো হ'বলৈ সাউন্ডটো গৈ কিনে আহালৈ টাইম ইন্টারভেল কিমান হ'ব লাগিব নাম্বার 1 কোশ্চেন আনসার ইজ 0.1 সেকেন্ড what should be the minimum distance between the source of sound and the obstacle pahar aru mur major minimum distance kiman hobo laibo the answer is 17.2 meter I hope it's absolutely clear to hear a distinct echo the sound interval between the original and the echo must be 0.1 second kihor karone etu 0.1 second hai because our ear can persist a sound for 0.1 second next sound to hunibole 0.1 second gap eta lagiboy the minimum distance between obstacle and the source must be 17.2 meter so mur aro paharor major minimum distance kiman hobo lagibo 17.2 meter hobo lagibo clear hoise ঠিক আছে সো এতিয়া আনাদা কথা হল যেতিয়া গৰমৰ দিন পৰিব গৰমৰ দিনতটো সাউন্ডটো আৰু বেছি ফাস্ট ট্ৰেভেল হ'ব বহুত স্পিডত যাব আৰু বেছি স্পিডত যাব আৰু স্পিডত গৈ কিনে আহিব পটককে গৈ আহিব সো কি হ'ব মই যদি 17.2 মিটাৰো ৰাখো তথাপিও হি গৰমৰ দিনত সাউন্ড যেহেতু বেছি ফাস্ট ট্ৰেভেল কৰে টেম্পাৰেচাৰ বাঢ়িলে কি গৈ আহিব কি বহুত সোনকালে ডিসটেন্সটো কভাৰ কৰি ল'ব 0.1 সেকেন্ডৰ আগতে মোৰ আহি কাণত পৰিব তেতিয়াও নহব সো অন আ হট সামাৰ ডে the distance should be further increase যাতে হি গৈ কিনে আহালে 0.1 সেকেন্ড এটা পাও আমি ক্লিয়াৰ so as the temperature increases the minimum distance for echo also increases so generally 17.2 hoy ideal condition but temperature jodi bahut gorom hoy jay sound jodi bahut fast travel kore tetia echo karone minimum distance to aru badhai dibo lagibo I hope it's clear echo is clear okay chapter finish kar denge yaar khatam kar dega ek hi video mein chapter 1 घंटा 51 मिनट साइडा का की আছে আৰু reverberation ইকোৰ পিছত আমি নেক্সট কনসেপ্ট পাইছে reverberation what is reverberation so এটা আমি অডিটৰিয়ামত গৈছো অডিটৰিয়ামত এটা গৈছো লেটাস সাপোজ সো আমি সিওৰি দিলো হেল্ল অডিটৰিয়ামটো ইফালে হৈছে হেল্ল ইফালে হেল্ল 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 ইফালে হৈছে হেল্ল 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 so this is reverberation ডাঙৰ এটা খালি ৰুম এটা আছে খালি ৰুমটোত গৈ কিনে মই কিবা এটা সিওৰিছো হেল্ল সো কি হৈছে চাৰিফালৰ পৰা হি সাউন্ড টু ৰিপিটেড সাউন্ড এটা কেইবাটাও ইকোটো এবাৰ ৰিপিট হৈছিল ন কেইবাটাও ৰিপিটেড সাউন্ড ইপিনৰ পৰা আহিছে ইপিনৰ পৰা আহিছে ইপিনৰ পৰা আহিছে ক্লিয়াৰ হেতু কি হয় ৰিভাৰবেৰেশন হয় ৰিভাৰবেৰেশন কি হৈছে মই এটা হেল্ল কলো চাৰিফালে যদি খালি ঘৰটো আছে বা খালি ডাঙৰ ৰুম এটা আছে এখন ওয়ালেও খুন্দা মাৰি আনিছে এখনেও খুন্দা মাৰি আনিছে সিলিংও খুন্দা মাৰি কেনে আনিছে সাউন্ডবোৰ এনেকে খুন্দা খাই কেনে মোৰ কাণত এগেইন ৰিপিটেড ব্যাক হৈছে ঠিক আছে সো this is called reverberation the persistence of sound due to repeated reflection of the sound by the walls of a big hall is called reverberation so আমি যেটা অডিটৰিয়ামত ঘুমাই যাও খালি অডিটৰিয়াম ডাঙৰ খালি হল ৰুম এটাত ঘুমাই যাও তাত যদি গৈ কিনে আমি সিওৰো সেই সাউন্ডটো ক্ৰাক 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 চাৰিফালৰ পৰা আকৌ ব্যাক টু আৱাৰ ইয়াৰ্স আহি পায় কিহৰ কাৰণে বিকজ ডিউ টু ৰিপিটেড ৰিফ্লেকশন এখন ওয়ালত যাব খুন্দা খাব তলত আহিব ফ্লোৰে খুন্দা মাৰিব কাণত গল এনেকে গল এনেকে গল এনেকে গল এনেকে গল ঠিক আছে this is called reverberation clear definition মুখস্থ মাৰা the persistence of sound due to repeated reflection কিহৰ কাৰণে সাউন্ড থাকি যায় পারসিস্ট হৈ যায় কাণত থাকি যায় কিহৰ কাৰণে ডিউ টু ৰিপিটেড ৰিফ্লেকশন বাৰে বাৰে যে ৰিফ্লেকশন হৈ আছে কোনে কৰি আছে by walls of the big halls বা সিলিংও কৰিব পাৰে I hope it's clear ঠিক আছে বুজি পাইছা তো আমি ৰিভাৰবেৰেশন ৰোধ কৰিবলৈ কি কৰিম আমি ওয়ালবোৰত কি কৰিম সাউন্ড প্রুফিং মেটেৰিয়েল লগাই দিম মই যে ভিডিওৰ স্টাৰ্টিংতে কলো if we grow big আমি কি কৰিম ৰুমটো সাউন্ড প্রুফিং কৰি দিম সাউন্ড প্রুফিং ৰুমটো কেনেকৈ কৰা হয় তাত কিছুমান ফোম ইউজ কৰি পালে কৰা হয় মই দেখুৱাই আছো কেনেকৈ কৰা হয় এইবোৰ দেখিছা না ডাঙৰ ডাঙৰ যেনবোৰ ষ্টুডিওবোৰ এইবোৰ দেখিছা পিকচাৰ দেখা চাইছা সো ইয়াত চোৱাচোন তোমালোকে দেখিছা নিশ্চয় এইটো বহুত ষ্টুডিওত কি দেখিবা এনেকুৱা ধৰণৰ ফুটা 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 থাকা
এনেকুৱা টাইলছ কিছুমান ইউজ কৰে, ৱাল টাইলছ, ঠিক আছে। এই টাইলছবোৰ আমাৰ নৰ্মেল ঘৰৰ ৱাল টাইলছতকৈ বেলেগ হয়। মই ফাৰ্ষ্ট ছবিখন চোৱা, এইখন কি হয়, ঘৰৰ ৱাল টাইলছতকৈ বেলেগ হয়, দামী হয় বস্তুটো একচুৱেলি। চ' ষ্টুডিঅ'বোৰত লগায় বা আজিকালি অনলাইন যোনবোৰ ডাঙৰ ডাঙৰ এডুকেটৰ who are financially successful, so they use this one. Okay, so let's see if God helps someday maybe. अगर कंटेंट अगर अच्छा चल रहा है, यदि भारी कंटेंट দিব পাৰো, definitely someday we'll think of it. This is tiles, some kind of tiles, য'ত নেকি বহুত খহটা থাকে বস্তুটো আৰু ফুটা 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 থাকে। সি কি কৰে, চাউণ্ডটো এবজৰ্ভ কৰিলে ৰিফ্লেক্ট হ'ব নিদিয়ে। চ' যেতিয়া হেল্ল' ক'বা, ৱালত গ'ল ন, ৱালে চাউণ্ডটো ৰিফ্লেক্ট কৰিব নিদিয়ে, সি এবজৰ্ভ কৰি লয়। বুজি পাইছা? ক্লিয়াৰ হৈছে? চ' কিহৰ কাৰণে এইটো, ৰিভাৰবেৰেশ্যনটো ৰোধ কৰাৰ কাৰণে, একো ৰোধ কৰাৰ কাৰণে। নেক্সটটো চোৱা, ইয়াত এইটোও দেখিবা যে ডাঙৰ ডাঙৰ ষ্টুডিঅ'বোৰত, আগততো অকল চাউণ্ড মিউজিক ষ্টুডিঅ'বোৰত য'ত গান ৰেকৰ্ডিং হৈছিল তাত ইউজ হৈছিল এইবোৰ, আজিকালি এডুকেশ্যনেল ষ্টুডিঅ'বোৰতো হোৱা হৈছে ন। চ' দিছ ইজ কল্ড একষ্টিক ফোম। এইটোতকৈ, এই টাইলছতকৈ অলপমান দামটো কম হয়, একষ্টিক ফোম বুলি কয় এইটো। মোটা হাই ডেঞ্চিটি ফোম কিছুমান থাকে, সিও কি কৰে, চাউণ্ড এবজৰ্ভ কৰে, ৰিফ্লেক্ট কৰিব নিদিয়ে, স্পঞ্জৰ নিচিনা বস্তু থাকে, চাউণ্ডটো এবজৰ্ভ কৰিলে। ক্লিয়াৰ? চ' এইবোৰতকৈ উপায় এটা, জোগাৰু মেথড এটা আছে। দিছ ইজ এ জোগাৰু মেথড। PW ফিজিক্স বালাৰ না अर्चना मैम, if you have seen videos of अर्चना मैम, so अर्चना मैम কি কৰে, তলত গদ্দা পাৰি লয়, মেট্ৰেছ গদি পাৰি লয় তলত, ঠিক আছে। চ' গদি পাৰি ল'লে কি হয়, গদিও কি হয়, গদ্দা যিটো মেট্ৰেছৰ চাউণ্ড এবজৰ্ভ কৰিব পাৰে। চ' এটাতো মেমৰ ভৰিত ঠাণ্ডা নালাগিবৰ কাৰণে গদি পাৰি ল'ব পাৰে। বাট যদি গদিও পাৰি লোৱা চাৰিওফালে, বা ৱালত যদি গদি লগাই লোৱা, গদ্দা মেট্ৰেছ বডিখন যদি লগাই লোৱা ন ৱালত, কি হ'ব, ইট কেন অলছ' এবজৰ্ভ চাউণ্ড। চ' যোনবোৰ এই যে নতুন নতুন ঘৰত বহি আজিকালি গান ৰেকৰ্ড কৰে, চ' জোগাৰু মেথড তেওঁলোকে এনেকুৱা ইউজ কৰে, গদি লগাই লয়, ঘৰৰ বিছনাৰ গদি আনিখিনি ৱালত লগাই লয় বা ফ্ৰণ্টত লগাই লয়, যাতে চাউণ্ড কি নহয় বুলি ক'ম, ৰিভাৰবেৰেশ্যন নহয়, বা চাউণ্ড যাতে ইকো নহয়, ৰিফ্লেক্ট যাতে নহয়, ৱালে যাতে চাউণ্ড ৰিফ্লেক্ট নকৰে, ঠিক আছে, সি যাতে এবজৰ্ভ কৰি ৰাখিব পাৰে। আই হোপ ইটছ ক্লিয়াৰ। চ' মেমে যে সেই গদিখন তলত পাৰি লয়, তাৰ সেইটো এটা ইউজো আহে, চাউণ্ডটো তেতিয়া ৰিফ্লেক্ট নহয়, ই এবজৰ্ভ কৰি ল'ব পাৰে। আই হোপ ইটছ ক্লিয়াৰ। Okay, so বুকত কি লিখা আছে আমি চাই লওঁ। এই দুটা পইণ্ট বুকত লিখা আছে, সোধে হা, হাউ টু ৰিডিউচ ৰিভাৰবেৰেশ্যন। ৰিভাৰবেৰেশ্যন আমি কেনেকৈ কমাব পাৰোঁ, কি কৰিম। টু ৰিডিউচ ৰিভাৰবেৰেশ্যন, দ্য ৰুফ এণ্ড ৱালছ অফ দ্য অডিটৰিয়াম আৰ জেনেৰেলি কভাৰ্ড উইথ চাউণ্ড এবজৰ্ভিং মেটেৰিয়েলছ লাইক কম্প্ৰেছড ফাইবাৰ বৰ্ড, ৰাফ প্লাষ্টাৰ এণ্ড ড্ৰেপাৰিজ। ঠিক আছে, চ' এইটো কৈছে ৰিভাৰবেৰেশ্যন ৰোধ কৰিবলৈ আমি কি কৰিম, ৱালবিলাক কি কৰিম, এই এনেকৈ দেখিছে ন, ৱালবিলাক কি কৰিছে, এইবিলাক দেখিছা। চ' এবজৰ্বেণ্ট মেটেৰিয়েল দি, চাউণ্ড এবজৰ্বেণ্ট মেটেৰিয়েল দি কাভাৰ কৰি দিছে। চাউণ্ড এবজৰ্বেণ্ট মেটেৰিয়েল ছাচেছ কম্প্ৰেছড ফাইবাৰ বৰ্ড, এইবিলাক কম্প্ৰেছড ফাইবাৰ বৰ্ড হয়, একষ্টিক ফোম বুলি ইয়াক মাৰ্কেটত পোৱা যায়, বা এইবিলাক ৰাফ প্লাষ্টাৰ হয়, এইবিলাক ঠিক আছে, ফুটা ফুটা আছে, ৰাফ প্লাষ্টাৰ হয়, বা ড্ৰেপাৰিজ। কি আছিল ড্ৰেপাৰিজটো, গদি টাইপ আছিল নেকি ড্ৰেপাৰিজটো, ক'বাচোন কি আছিল, মই একজেক্টলি ৰিকল কৰিব পৰা নাই। তো এইবিলাক ৱালত লগাই দিলে ৰিভাৰবেৰেশ্যন ৰোধ হ'ব। তাৰপিছত যদি চিনেমা হল বা অডিটৰিয়ামৰ কথা কওঁ, তাত যোনবোৰ চিট থাকে, চিটৰ মেটেৰিয়েলছবিলাকো যদি সেই গাদ্দাৰ টাইপ ইউজ কৰোঁ ন, চাবাচোন যদি কেতিয়াবা PVR চিনেপলিছত গৈছে, তাত যোনটো চিটৰ মেটেৰিয়েল হয়, চ' দ্য মেটেৰিয়েলছ আৰ চাউণ্ড এবজৰ্বেণ্ট। চ' চিট মেটেৰিয়েলছ আৰ অলছ' চিলেক্টেড বেছড অন দেয়াৰ চাউণ্ড এবজৰ্বেণ্ট প্ৰপাৰ্টি। চিট মেটেৰিয়েলছবিলাকো চাউণ্ড এবজৰ্বেণ্ট হয়, তাহাঁতে চাউণ্ডটো ৰিফ্লেক্ট নকৰে, তাতকৈ বেছি কি কৰে, এবজৰ্ভ কৰিলে। ক্লিয়াৰ হৈছে? চ' এনেকৈ আমি ৰিভাৰবেৰেশ্যন ৰোধ কৰিব পাৰোঁ। এইটো প্ৰশ্ন আহিব পাৰে পৰীক্ষাত। Let's move on to the next topic. अच्छा, क्वेश्चंस है, so क्वेश्चंस देख लेते हैं हम। বেছি নাই আৰু অলপ সৰু পাৰ্ট এটা আছে, তাৰপিছত আমি NCERT বেক এক্সাৰসাইজখিনি কৰি ল'ম। 40 মিনিট মানত হ'ব নেকি আৰু নোৱাৰিবি। Let's do it. Let's finish it up. Okay. Example 11.2. A person clapped his hand near a cliff and heard the echo after 2 seconds. So, মই তালি বজাই দিলোঁ, মোৰ সন্মুখত
পাহাৰ আছে, there are cliff, এখন ক্লিফৰ সন্মুখত পৰ্বত টাইপ বস্তু এটা আছে, ক্লিফ এটা আছে, তাৰ সন্মুখত মই ক্লেপ বজাই দিলো। ঠিক আছে, let's draw it. अरे ये कैसा हो गया ये, ठीक है चलो, ये है मेरा ऑब्स्टिकल और ये हूँ मैं, ये हूँ मैं। सो मैंने ताली बजाया, साउंड इधर गया, रिफ्लेक्ट हुआ, फिर साउंड आया, कितना समय लगा? इको इज हर्ड आफ्टर 2 सेकेंड, माने गई फेले आहाले किमान समय লাগিল? 2 सेकेंड লাগিল। What is the distance of the clip from the person if the speed of sound v is taken as 346 meter per second s minus 1 to पढ़ा, ठीक है। so speed किमान v equal to 346 meter per second, time किमान 2 सेकेंड, साउंड तो किमान दूर ट्रैवल কৰিছে আমি জানো s equal to vt না, distance s equal to vt, v is 3 केला सिल पे, just a second है, just a second, reload होगा। किधर था हम लोग? हाँ इधर था। ओके, v is 346, time is how much? 2 सेकेंड। okay, we know s equal to vt, s माने distance, ठीक है। 346 into 2 into 2 how much? 2 into 2 4, 2 4 8, sorry 684 meter। so distance, কোনটো ডিসটেন্স? সাউন্ডে ট্রাভেল কৰা ডিসটেন্স, মানে এবাৰ গৈছে এবাৰ আহিছে, সাউন্ডে ট্রাভেল কৰা ডিসটেন্স কিমান? 684 মিটাৰ। কিন্তু আমাক সুধিছে ডিসটেন্স অফ দা ক্লিফ ফ্ৰম দা পারসন, মানুহজনৰ পৰা ক্লিফলৈকে কিমান ডিসটেন্স। সো এবাৰ গৈ এবাৰ আহিলে সেই ডিসটেন্সটো কিমান হৈছে? 684। সো দুইজনৰ মাজত ডিসটেন্স কিমান আছে? এক 2 দি হৰণ কৰি দিম, therefore distance of the person from the cliff, cliffৰ পৰা distance কিমান? distance of the person from the cliffৰ পৰা distance কিমান? 684 divided by 2, again I'm back to 342 পাই যাম, 342 meter। I hope it's clear। হে বাবা ৰে, আৰু হাল্লা আৰম্ভ কৰিছে। question, answer the question, an echo is heard in 3 seconds। okay, echo কথা কৈছে না, আমি দুটা লাইন বনাইলো, এটো মই আৰু এটো আমাৰ অবস্টেকল টো। সো সাউন্ড গৈছে, খুন্দা খাইছে আৰু সাউন্ড আহিছে, সো কিমান সময় লাগিছে? সাউন্ড গৈ আহিলে 3 সেকেন্ড লাগিছে। what is the distance of the reflecting surface from the source? again আগৰ দৰে কোশ্চেন, নিজে এবাৰ ট্রাই কৰিবা। ইয়াৰ পৰা ইয়ালৈকে কিমান ডিসটেন্স বুলি আমাক সুধিছে। given that speed of sound v equal to how much? 342 meter per second inverse, total distance কিমান? s equal to vt, that is v is 342 into t is ইমান। okay, পূৰণ কৰি নিদিও আমি। so this is the distance the sound has traveled, এবাৰ গৈ এবাৰ আহিছে। তো আমাক লাগে distance of the reflecting surface from the source মানে মোৰ পৰা যোনে চিঞৰিছিল তাৰ পৰা reflecting surface মানে obstacle to distance কিমান? so ইয়াৰ আধা হৈ যাব, therefore distance between source and obstacle by reflecting surface, যি বুলি কোৱা reflecting surface, দেখা গৈ আছে reflecting surface কি হ'ব? এইখিনি ডিসটেন্সৰ আধা হ'ব না, 342 into 3 divided by 2, 2 দি যদি 342 কাটি দিও এবাৰ যায়, 3 14 যায়
7 বাৰ আৰু 2 ক যায় এবাৰ 171 3 1 গুণ 3 3 7 গুণ 21 1 হাতত থাকিল 2 3 1 গুণ 3 2 5 513 meter this is the distance ঠিক আছে clear this is the answer and this is the distance hope it's clear now we'll move on to the next topic ठीक है चलो अब next topic uses of multiple reflection of sound uses of multiple reflection of sound तो multiple reflection की है এই যে sound কলো মই ওয়ালত টুং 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 এবোৰ যে খুন্দা খুন্দা খাই কেনে that is multiple reflection না এটা সাউন্ড মই কৈছো এই সাউন্ডটো বাৰে বাৰে কি হৈছে খুন্দা খাইছে এখন ওয়ালত এখন ওয়ালত এখন ওয়ালত এখন ওয়ালত এখন দেখেনে খুন্দা খাই খাই সো ইয়াৰ এটা ভাল ইউজ কিছুমান পজিটিভ ইউজো আছে ইয়াৰ বা সেই মাল্টিপল ৰিফ্লেকশনটো আমি কোড ব্যৱহাৰ কৰিছো বা মাল্টিপল ৰিফ্লেকশনটোৰ কাৰণে আমি কি চেঞ্জেস আনিছো ঠিক আছে সো দিস ইজ উই উইল স্টাডি সো কিতাবত যিমানখিনি দিয়া আছে সেই গোটেইখিনি কম বাট ইন এ কনসাইজ ওয়ে ভেরি টু দি পইণ্ট ওয়ে তো তোমালোকে এটি দেখিছা মেগাফোন এনেকে অ্যানাউন্স কৰে নহয় সো ইয়াতে সাপোজ ইয়াৰ পৰা সাউন্ডটো ওলাইছে এই পোৰশনটোৰ পৰা সাপোজ সাউন্ডটো ওলাইছে এই উলোৱা সাউন্ডটো কি হৈছে এই যে আমি এটো ইউজ কৰিছো মেগাফোন এই স্ট্ৰাকচাৰটো তাৰ কাৰণে কি হৈছে সাউন্ডটো ইয়াৰ ভিতৰতে মাল্টিপল ৰিফ্লেকশন হৈছে ন এনেকে টুং কুং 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 এনেকে গৈ ফেলে কি হৈছে সাউন্ডটো হি যদি এই বস্তুটো নাথাকিলে হেতেন বা মাল্টিপল ৰিফ্লেকশন নাথাকিলে হেতেন সাউন্ডটো সব ফালে গ'ল হেতেন সব ফালে গৈ ফেলে সাউন্ডৰ ইমপ্যাক্টটো কমি গলে বাট মেগাফোনটো লোৱা কাৰণে হি মাল্টিপল ৰিফ্লেকশন হৈ কিনে সাউন্ডটো এটা omnidirectional unidirectional বা omnidirectional ঠিক আছে এটা পার্টিকুলার ডাইরেকশনতে সাউন্ডটো বেসিকে গুছি গৈছে সন্মুখলৈ কি বেসিকে গুছি গৈছে সো মেগাফোন হৈ গল আইসক্রিম ওলাই যে পপ পপ এনে হর্ন এটা লৈ আহে পপ পপ সো এটো হৈ গল সো হেবলা কি হয় that multiple reflection use কৰি ফেলে সাউন্ডটো এটা পার্টিকুলার ডাইরেকশনত বেছি ইন্টেন্সিটিৰ সহায়ত বেছি উইথ মোর ইন্টেন্সিটি তাক পাৰ কৰি দিয়া হয় বা মিউজিক্যাল ইনস্ট্ৰুমেন্ট দিস শেনাই এনেকা পেপা থাকে না পেপাটো কি হৈছে মাল্টিপল ৰিফ্লেকশন ফলো হৈছে যেহেতু এনেকা দীঘল সুঙাটো আছে তাৰ কাৰণে সাউন্ডটো এখিনি পাৰ্ট দি চাৰিওফালে ওলাই যাব পৰা নাই কি এনেকে ইয়াত ভিতৰত মাল্টিপল ৰিফ্লেকশন হৈছে মাল্টিপল ৰিফ্লেকশন হৈ কিনে সন্মুখৰ ফালেহে বেছিভাগ সাউন্ড গৈছে সো সন্মুখৰ ফালে সাউন্ডৰ ইন্টেন্সিটি বাঢ়ি গৈছে যোনফালে অডিয়েন্স বহিছে ক্লিয়াৰ হৈছে ঠিক আছে সো এবিলাক কাৰ এক্সাম্পল মাল্টিপল ৰিফ্লেকশনৰ পজিটিভ এক্সাম্পল ক্লিয়াৰ হৈ গল সো মেগাফোনস হৰ্নতে এনেকুৱা থাকে বা মিউজিক্যাল ইনস্ট্ৰুমেন্টস such as trumpets শেনাই বা আমাৰ যেটো অসমীয়া পেপা এবিলাকত কি হৈছে মাল্টিপল ৰিফ্লেকশন ডাইৰেক্ট সাউন্ড ইন এ স্পেসিফিক ডাইরেকশন সাউন্ডটো কি কৰিছে এটা পার্টিকুলার ডাইরেকশনত ডাইরেক্ট কৰি দিছে এফালে হে যাওক ইউজিং আ টিউব এন্ড কনিক্যাল ওপেনিং এনেকুৱা এটা টিউবৰ নিচিনা আৰু কনিক্যাল ওপেনিং এটা যত আছে এনেকুৱা এটা ব্যৱহাৰ কৰি with the help of multiple reflection sound to get a particular direction move korwa hoise মনত ৰাখিলে হল বস্তুখিনি ঠিক তেনেকে এই যে স্টেথোস্কোপ ডাল যদি আমি চাও স্টেথোস্কোপ ডাল দেখিছা স্টেথোস্কোপ ডাল তাৰ ভিতৰটো কি হৈছে এডাল যদি স্টেথোস্কোপৰ পাইপ ডাল হয় এফালে হাৰ্টত লগাই দিছে পেশেন্টৰ আৰু এফালে ডক্টৰৰ কানখন আছে সাউন্ডটো ডাইৰেক্ট কানখনলৈকে গৈছে ন কিয় কেনেকৈ গৈছে ডিউ টু মাল্টিপল ৰিফ্লেকশন এই হাৰ্টৰ যেটো সাউন্ডটো ভিতৰত মাল্টিপল ৰিফ্লেকশন হৈ ডক্টৰৰ কানত প্ৰৱেশ কৰিছে ঠিক আছে যদি স্টেথোস্কোপৰে পাইপডাল নাথাকিলে হেতেন বা সাউন্ডৰ মাল্টিপল ৰিফ্লেকশন নহল হেতেন সাউন্ডটো যোনটোন ফালে গুছি গল হয় বুজি পাইছা সো this is the use of multiple reflection of sound so stethoscopes use multiple reflection to transmit heartbeat sounds to the doctor's ear so আমি বুজি পালো দুটা ইউজ ওকে আৰু কি ইউজ আছে যে সিনেমা হল কনফারেন্স হল বা কনসার্ট হলস তাত কি কৰা হয় কার্ভ সিলিং ইউজ কৰা হয় মই বুজাই আছো এটো কি তলত বুজাই আছো এই যে সিনেমা হল বিলাক আগৰ দিনৰ সিনেমা হল বিলাক নরমাল আছিল এনেকুৱা গংগুঙা আছিল সেই কাৰণে গংগুঙা থাকাৰ কাৰণে ইয়াত ওলোৱা সাউন্ড বিলাক একো হৈছিল ভালকে শুনা যোৱা নাছিল ৰিপিটেড সাউন্ড হৈছিল ক্লিয়াৰ হৈছে
ৰিপিটেড সাউন্ড হৈছিল একো হৈছিল এবোৰ হৈছিল বাট আজিকালি কি কৰা হয় সিনেমা হলৰ যিখন সিলিং আছে এইখন দেখি সিনেমা হলৰ সিলিংখন ধুনিয়া কেনেকুৱা কাৰ্ভ বনোৱা হয় কেনেকুৱা বনোৱা হয় কাৰ্ভ কি বনোৱা হয় কাৰ্ভ বনোৱা হয় কাৰ্ভ ঠিক আছে অলপ বেকাকে ধুনিয়াকে গুলকে বনোৱা হয় কাৰ্ভ বনোৱাৰ কাৰণে কি সুবিধা হৈছে যে সোৰ্সৰ পৰা যেটো সাউন্ড ওলাইছে ৰিফ্লেক্ট হৈ ফেলে সমানে যোনখিনি অডিয়েন্স আছে অডিয়েন্সৰ তাত সমানে ৰিফ্লেক্ট হৈ ফেলে পৰিছে ঠিক আছে সো ইউজুৱেলি ৰিফ্লেকশন অফ সাউন্ড তো আমি বেয়া বুলি কৈছিলো বাট হেতুকে পজিটিভলি ইউজ কৰা হল ৰিফ্লেকশন অফ সাউন্ড ইউজ কৰি ফেলে উইথ ইকুৱেল ডিস্ট্ৰিবিউশন সমান ডিস্ট্ৰিবিউশন এদি চাৰিওফালে সাউন্ডটো এনেকে পঠোৱা হৈছে ঠিক আছে আৰু এটা ইয়াৰ ইউজ আছে হেতুকে কৈছে প্ৰথম পইণ্টটো বুজি লও সেকেন্ড পইণ্টত যাম সিনেমা হলস কনসাৰ্ট হলস এবিলাকৰ কি থাকে হ্যাভ কার্ভ সিলিং সিলিং টো এনেকুৱা কার্ভ সিলিং থাকে to ensure sound reaches all corners কার্ভ সিলিং থাকাৰ কাৰণে এটো ইয়াৰ পৰা সাউন্ড ওলাইছে সাউন্ডটো কি হৈছে ধুনিয়াকে প্ৰত্যেকটো কৰ্নাৰত ৰিফ্লেক্ট হৈ কেনে ধুনিয়াকে প্ৰত্যেকটো কৰ্নাৰত কি হৈছে সাউন্ডটো সমানে যাব পাৰিছে ঠিক আছে দিস ইজ ইম্পৰ্টেন্ট লিখি থবা এটো তাৰোপৰি কি থাকে কার্ভ সাউন্ডবোৰ্ডস behind the stage help in even sound distribution across the hall তাৰোপৰি কি থাকে যিখন ষ্টেজ থাকিব ষ্টেজখনৰ পিছফালে এনেকুৱা কার্ভ সাউন্ড বোৰ্ড কিছুমান লগোৱা থাকে কার্ভ এনেকুৱা বোৰ্ড কিছুমান লগোৱা থাকে ইয়াৰ পৰা ষ্টেজৰ পৰা যেটো সাউন্ড ওলাই হি ৰিফ্লেক্ট হৈ কেনে কি হৈছে ধুনিয়াকে অডিয়েন্সৰ ফালে গৈছে বস্তুটো কার্ভ সাউন্ড বোৰ্ড যি লগোৱা থাকে ধুনিয়াকে ৰিফ্লেক্ট হৈ কেনে প্ৰত্যেকজন অডিয়েন্সৰ কাণলৈকে সাউন্ড খিনি গৈছে ঠিক আছে সো ৰিফ্লেকশন অফ সাউন্ড যদিও বেয়া বাট তাক পজিটিভলি এনেকে ইউজ কৰা হৈছে সো এটো কোৱেশ্চন আহে যে ৰাইট ইউজেস অফ reflection of sound to I hope তোমালোকে লিখিব পাৰিবা এনেকে নাহিলো এনেকৈ যদি কোৱেশ্চনস আহে মই ডেমো দি দিছো everything is included in this note so এনেকৈ যদি আহে why अरे भाई ब्लैक पेन लिया तो तुमने दिगदार दिए से पेन तो মানে একদম শান্তি পোৱা নাই বহুত সময় ৰেকৰ্ড হলে পাগলা হৈ যায় ঠিক আছে নেক্সট কি কৈছে why ceilings এবিলাক দিছে curved ceilings of hall or auditorium is curved কিহৰ কাৰণে curved যাতে সাউন্ড টো ৰিফ্লেক্ট কৰি ফেলে প্ৰত্যেকজন অডিয়েন্সলে সমানে পঠাব পাৰে হয়নে the ceiling of cinema halls or auditorium is curved কিহৰ কাৰণে so that due to reflection of sound by the curved ceiling the sound is evenly distributed throughout the hall যাতে reflection of sound use কৰি ফেলে curved ceiling এদি sound khini throughout the hall evenly distribute কৰিব পৰা যায় I hope it's clear now ঠিক আছে লিখি থবা এটো কোৱেশ্চন ইম্পৰ্টেন্ট হয় হা হ'ব okay next let us move on to range of hearing next topic so আমি তো গম পালো যে সাউন্ডৰ ভেৰিয়াছ ফ্ৰিকুৱেন্সিজ থাকে ন আৰু ফ্ৰিকুৱেন্সিৰ ইউনিট কি হাৰ্টজ 100 হাৰ্টজ 20 হাৰ্টজ 300 হাৰ্টজ ঠিক আছে সো যেনেকে বেলেগ হাৰ্টজ থাকে ওকে সেই কিছুমান ৰেডিও ফ্ৰিকুৱেন্সিজ থাকে চাবাচোন ৰেডিও গপশপ 92 কি আছিল বিগ এফএম 92.7 so what is 92.7 it's frequency ঠিক আছে ফ্ৰিকুৱেন্সি এটা কথা কৈ আছে ৰেডিও গপশপ 94 পইণ্ট কিমান আছিল ন সো কি হয় এবিলাক ফ্ৰিকুৱেন্সিৰ কথা কৈছে 94 পইণ্ট আমক হাৰ্টজ ওকে সো এনু তো ফ্ৰিকুৱেন্সি বহুত ধৰণৰ থাকিব পাৰে 0 হাৰ্টজৰ পৰা লাখ হাৰ্টজলৈকে থাকিব পাৰে সো আমি সব ফ্ৰিকুৱেন্সিৰ সাউন্ড আমি শুনা নাপাও হিউম্যান বিঙে কিমান ফ্ৰিকুৱেন্সি সাউন্ড শুনা পায় এটা ৰেঞ্জ আছে হিউম্যান বিঙে 20 হাৰ্টজৰ পৰা সো দিস ইজ ইম্পৰ্টেন্ট হিউম্যান বিঙে 20 হাৰ্টজৰ পৰা 20000 হাৰ্টজলৈকে হে সাউন্ড শুনা পায় 20000 টক আমি 20 কিলোহাৰ্টজ বুলিও কওঁ সো হিউম্যান বিঙে কিমান ৰেঞ্জৰ ফ্ৰিকুৱেন্সিত সাউন্ড শুনা পায় ভেৰি ইম্পৰ্টেন্ট মনত ৰাখা হিউম্যান বিঙে 20 হাৰ্টজৰ পৰা 20 কিলোহাৰ্টজ লৈকে সাউন্ড শুনা পায় আই ৰিপিট হিউম্যান বিঙে 20 হাৰ্টজৰ পৰা 20 কিলোহাৰ্টজ মানে 20000 হাৰ্টজ লৈকে সাউন্ড শুনা পায় ক্লিয়াৰ হৈছে ঠিক আছে ভেৰি ইম্পৰ্টেন্ট সো এতিয়া কিছুমান সাউন্ড থাকিব ন 20 হাৰ্টজতকৈ কম কিছুমান সাউন্ড থাকিব যোনে নেকি 20 হাৰ্টজতকৈ যাৰ কম ঠিক আছে কিছুমান সাউন্ড থাকিব যাৰ নেকি 20 হাৰ্টজতকৈ ভ্যালু কম যেনেকে 11 হাৰ্টজ 2 হাৰ্টজ 3 হাৰ্টজ 4 হাৰ্টজ 5 হাৰ্টজ 10 হাৰ্টজ ন 20 হাৰ্টজতকৈ কম সাউন্ড থাকিব তাহাঁতক কি বুলি কোৱা হৈছে ইনফ্ৰাসনিক সাউন্ড তাহাঁতক কি কয় ইনফ্ৰাসনিক সাউন্ড ঠিক আছে বা ইনফ্ৰাসনিক সাউন্ড বা ইনফ্ৰাসাউন্ড
তো sounds below 20,000 hertz 20,000 নহয় sounds below 20 hertz are called infrasound so infrasound কাক কয় sound যেতিয়া 20 hertz তকৈ কম হ'ব sounds below 20 hertz are called infrasound clear sounds below 20 hertz are called infrasound এতিয়া normal human being আমি 20 hertz ৰ পৰা 20,000 hertz লৈকে শুনা পাওঁ কিছুমান children আছে below the year of 5 years তাহাতে কিন্তু কি কৰে 25 kilohertz লৈকে sound শুনা পায় some children below 5 years of age আৰু কিছুমান dog কুকুৰ কিছুমান elements some animals like dog তাহাতে 25 kilohertz লৈকে sound শুনা পায় হ'ব so animals বহুত আছে যেনে dog হৈ গল তাহাতে 20 hertz কে কমৰ সাউন্ড শুনা পায় এখানে কৰবা যদি অলপ মানে সেন্সেশন আহে তাতে গম পাই যায় বা 20,000 hertz কে বেছি সাউন্ড তাহাতে শুনা পায় সেই কাৰণে কোশ্চেন এটা আহে যে ভূমিকম্প আহে কুকুৰ কুকুৰি বা কিছুমান জন্তু আগতীয়াকে গম পাই যায় এনেকে গম পায় কাৰণ হিউম্যান বিং এ শুনা নোপোৱা ফ্ৰিকুৱেন্সিৰ সাউন্ড এটাও তাহাতে শুনা পাই যায় বুজি পাইছে চাম আমি এনেকুৱা কোশ্চেন আছে তলত তো ইনফ্ৰাসাউন্ড গম পালো 20,000 hertz কে যদি কম হয় সেই সাউন্ডটো কি হ'ব ইনফ্ৰাসাউন্ড ঠিক তেনেকে আন এটা সাউন্ড আছে দিট ইজ আল্ট্ৰাসাউন্ড নামটো শুনিছা তোমালোকে আল্ট্ৰাসাউন্ড না আল্ট্ৰাসাউন্ড মেডিকেলত ইউজ কৰে আল্ট্ৰাসোনোগ্ৰাফি ঠিক আছে সো হোৱাট ইজ আল্ট্ৰাসাউন্ড যদি ফ্ৰিকুৱেন্সিটো 20,000 কিলোহাৰ্টজ কে বেছি হৈ যায় হায়াৰ দেন 20 কিলোহাৰ্টজ sounds with frequencies higher than 20 kilohertz are called ultrasound ঠিক আছে I repeat human being এ কোড শুনা পায় 20,000 ৰ পৰা human being এ 20 ৰ পৰা 20,000 hertz লৈকে সাউন্ড শুনা পায় তো 20 hertz ৰ তলৰ যোনবোৰ সাউন্ড these are infrasounds 20,000 hertz বা 20 kilohertz তকৈ ওপৰৰ যোনবোৰ সাউন্ড these are ultrasound কি এইবিলাক these are ultrasound বাপৰে বাপ these are ultrasound I hope it's clear হৈছে এইখিনি জানিব লাগে তাৰ পিছত আমি কোশ্চেন চাও ওকে এটো ইম্পৰ্টেন্ট কোশ্চেন হ'ব পাৰে যে why do some animals get disturbed before earthquake so earthquake to আহাৰ আগত ভূমিকম্প আহাৰ আগত কিছুমান এনিমেলস গম পাই যায় তাতে চটপটনি এটা স্টাৰ্ট কৰি দিয়ে কি হৰ কাৰণে কাৰণ তাতে যেটো মেইন ওয়েভ আহিব মেইন যেটো শক হ'ব তাৰ আগতেই তাৰে যেটো ফ্ৰিকুৱেন্সি থাকিব হেতু ইনফ্ৰাসাউন্ড কম কে যেটো শক আহে হেতু আগতেই শুনিবলৈ পায় some animals sense low frequency infrasound produced before the main shock wave which alert them to the earthquake ঠিক আছে সো কিছুমান এনিমেলে ইনফ্ৰাসাউন্ড শুনি পায় লো ফ্ৰিকুৱেন্সি ইনফ্ৰাসাউন্ড 20 হাৰ্টজ কে কম ফ্ৰিকুৱেন্সি যোনটো নেকি মেইন আৰ্থকুৱেকৰ মেইন শকটোৰ আগতে প্ৰডিউস হয় সো সেই কাৰণে এলাৰ্ট হৈ যাব পাৰে ওকে সো এটো কোশ্চেন ইম্পৰ্টেন্ট হ'ব পাৰে যে বিলাক মথস ন পখিলাৰ এটা স্টেজ মথস ঠিক আছে সো এই মথ বিলাকক কোনে খায় বাদুলিয়ে খায় মথ বিলাকক কোনে খায় বাদুলিয়ে খায় এতিয়া বাদুলি যেতিয়া উৰি আহে বাদুলি হাই ফ্ৰিকুৱেন্সি এৰে বাদুলিয়ে কি কৰে হাই ফ্ৰিকুৱেন্সি ওয়েভলেংথ এৰে 20 কিলোহাৰ্টজ কে বেছি যেটো আমি শুনি না পাও বাদুলিয়ে কেনেকৈ শিকাৰ কৰে হাই ফ্ৰিকুৱেন্সি ওয়েভ এৰে তাৰ পিছত হাই ফ্ৰিকুৱেন্সি ওয়েভটো গৈ কেনে তাৰ শিকাৰত খুন্দা লাগি কেনে হি সাউন্ডটো ৰিফ্লেক্ট হৈ উভতি আহে এই ৰিফ্লেক্ট সাউন্ডটো ডিটেক্ট কৰি ফলে বাদুলিয়ে নিজৰ শিকাৰটো কৰছে গম পাই যায় কিন্তু মথ বিলাকৰো আৰু এটা কি তাহাতৰ সেন্স আছে তাহাতে কেনেকৈ বাদুলিৰ পৰা পলাই ফুৰিব পাৰে কাৰণ মথছে কি কৰিব পাৰে হাই ফ্ৰিকুৱেন্সি সাউন্ডটো আকৌ মথছে শুনিব পাৰে তো যেতিয়া হাই ফ্ৰিকুৱেন্সি সাউন্ড শুনে মথছে গম পাই যায় যে এই বাদুলি আহিছে বাদুলি বেট আহিছে আৰু তাহাতে পলায় how do moths escape from bats moth কেনেকৈ বাদুলিৰ পৰা পলায় moth কি কৰে moths hear high frequency squawks of bats and sense their presence helping them escape তাহাতে কি কৰিব পাৰে হাই ফ্ৰিকুৱেন্সি স্কুৱাক বিলাক শুনিব পাৰে কাৰ বাদুলিৰ আৰু তেওঁৰ প্ৰেজেন্সটো সেন্স কৰি ফেলে পলায় I hope it's clear so etu paragraph kitabot ki dia ase ami porim tar agar ami question kita sai lao what is the audible range of average human ear er audible range kiman olagot porilo 20 hertz or pora 20 kilohertz jak ami 20,000 hertz bilio kom thik ase okay what is the range of frequencies associated with infrasound se ki hai kunbur sound lower than 20 hertz infrasound কি 20 hertz কে যোনবোৰ কম আৰু আল্ট্ৰাসাউন্ডত কোনবোৰ হায়াৰ দেন 20,000 মানে 20 কিলোহার্টজ ক্লিয়ার
so these questions are also clear. Next, hearing aid কিছুমান মানুহক দেখা পাইছা যে কি লয় তাহাতে কাণত এটা মেচিন লৈ থাকে না, কাণ দি ভালকে শুনা নাপালে, ঠিক আছে, কাণ দি ভালকে শুনা নাপালে কি কৰে, মেচিন লৈ থাকে। মেচিনটোৱে কি কৰে, মেচিনটোত কি থাকে, মেচিনটোত প্ৰথমতে এটা ৰিসিভাৰ থাকিব, কি থাকিব, ৰিসিভাৰ মই কথা ক'লো, ৰিসিভাৰটো ৰিসিভ কৰিলে, ৰিসিভ কৰি ফেলে কি কৰিব, সি সাউন্ডটোক ইলেক্ট্ৰিকেল সিগনেললৈকে কনভাৰ্ট কৰিব, সাউন্ড এনাৰ্জিটো কি হলৈকে কনভাৰ্ট কৰিব, ইলেক্ট্ৰিকেল সিগনেল, ঠিক আছে, সাউন্ডটোক ইলেক্ট্ৰিকেল সিগনেললৈকে কনভাৰ্ট কৰিব। তাৰ পিছত কি কৰিব, এম্প্লিফাই কৰিব, ইলেক্ট্ৰিকেলি সাউন্ডটো কি কৰিব, এম্প্লিফাই কৰিব, এম্প্লিফাই, ঠিক আছে, এম্প্লিফাই কৰা মানে তাৰ লাউডনেছটো বঢ়াই দিয়া, লাউডনেছটো বাঢ়ি গ'ল, তাৰ পিছত সি কি কৰিব, তাৰ এটা আউটপুট থাকিব, সি আউটপুটেদি এম্প্লিফাইড ইলেক্ট্ৰিকেল সিগনেলটোক এগেইন সাউন্ডলৈকে কনভাৰ্ট কৰি দিব, ঠিক আছে, এম্প্লিফাইড সাউন্ডলৈকে কনভাৰ্ট কৰি দিব। আৰু কাণত গৈ কিনে মই যদি লাহেও কওঁ, লাহে কৈছো হেল্ল' বুলি, কলা মানুহৰ আগত জোৰে ক'ব লাগে হেল্ল', তো মই যদি হেল্ল' নকয় কিন্তু লাহেও কওঁ হেল্ল' বুলি, সি যে কাণত মেচিনটো লৈ আছে, মেচিনটোৱে ৰিসিভ কৰিব, ইলেক্ট্ৰিকেল সিগনেললৈকে কনভাৰ্ট কৰিব, এম্প্লিফাই কৰিব, এম্প্লিফায়াৰ শুনিছা ন, মেচিনটোৰ ভিতৰত এম্প্লিফায়াৰ থাকিব সৰু, এম্প্লিফাই কৰিব আৰু তাৰ কাণত গৈ হেল্ল' বুলি জোৰে বজাই দিব, ঠিক আছে। সো এনেকৈ হেয়াৰিং এইডে কাম কৰে। হেয়াৰিং এইডে বেসিক্যালি কি কৰে, সাউন্ড এম্প্লিফাই কৰে আৰু সাউন্ড এনাৰ্জিক ইলেক্ট্ৰিকেল এনাৰ্জিলৈকে কনভাৰ্ট কৰে। এবাৰ নিজে পঢ়ি ল'ব পাৰা এইখিনি, ইয়াতকৈ বেছি মই নকওঁ, ঠিক আছে। আই থিংক দিস ইজ দ্য লাষ্ট টপিক। ইয়াৰ পিছত আমি NCERT বেক এক্সাৰসাইজত যিমান কোৱেশ্চন আছে we will cover that also, okay, টেনশন নাই, এন্টায়াৰ চ্যাপ্টাৰ ওয়ান শট মানে খতৰনাক ওয়ান শট হৈ গ'ল আজি। এপ্লিকেশনস অফ আল্ট্ৰাসাউন্ড, সো আল্ট্ৰাসাউন্ডৰ কিছুমান এপ্লিকেশনো আছে। আল্ট্ৰাসাউন্ড কোনবোৰ, সাউন্ড ফ্ৰিকুৱেন্সি, সাউন্ড উইথ ফ্ৰিকুৱেন্সিজ হায়াৰ দেন 20,000 হাৰ্টজ, that is আল্ট্ৰাসাউন্ড ন, তাৰ কিছুমান এপ্লিকেশন আছে। এটা এপ্লিকেশন আমি জানোৱে, এই আমাৰ যে শৰীৰত আল্ট্ৰাসনোগ্ৰাফি কৰে সেইটো। তো আল্ট্ৰাসনোগ্ৰাফি কেনেকৈ কৰে, সাপোজ হাৰ্টটোত আল্ট্ৰাসাউন্ড কৰিব বা আল্ট্ৰাসনোগ্ৰাফি কৰিব, কি কৰিব, আল্ট্ৰাসাউন্ড ফ্ৰিকুৱেন্সিজ এৰি দিব হাৰ্টত, তো হাৰ্টৰ পৰা খুন্দা খাই কিনে ফ্ৰিকুৱেন্সিবিলাক উভতি যাব, ৰিফ্লেক্ট বেক হ'ব। সো সেইবোৰ ডিটেক্ট কৰিব, সেইবোৰ ডিটেক্ট কৰি কিনে হাৰ্টটোৰ এটা ইমেজ এটা ক্ৰিয়েট কৰিব, আৰু যোনটো পইণ্টৰ পৰা ৰিফ্লেক্ট নহ'ল বা অলপ এবনৰ্মেল ৰিফ্লেকশ্যন দেখা গ'ল, সেই পইণ্টত কিবা এটা প্ৰব্লেম আছে বুলি গম পাব। ঠিক তেনেকৈ কিডনিত যদি আল্ট্ৰাসাউন্ড কৰে, সেম লজিক, ৰিফ্লেক্ট বেক হ'ব, ৰিফ্লেক্ট বেক হোৱাৰ পিছত যোনটো পইণ্টত এবনৰ্মেল ৰিফ্লেকশ্যন দেখা পাইছে, সো সেইটো পইণ্টত কিবা প্ৰব্লেম আছে বুলি ধৰিব পাৰিব। সো যিখিনি ৰিফ্লেক্ট বেক হ'ল সেইটোৰ ওপৰত বেছ কৰি এটা ইমেজ এটা কম্পিউটাৰে জেনেৰেট কৰিব। তেনেকৈ আল্ট্ৰাসাউন্ড সাউন্ড ইউজ কৰা হয়, অ'কে। গোটেইকেইটা পইণ্ট পঢ়িম, বুকত কি কি দিয়া আছে। নাম্বাৰ 1 ইজ ক্লিনিং। সাপোজ এডাল পাইপ আছে, এনেকুৱা অকোৱা পকোৱা, এতিয়া এই পাইপটোৰ এইখিনি পাৰ্টত এটা ডাৰ্ট এটা আছে, লেতেৰা এটা আছে, এতিয়া ইয়ালৈকেতো হাত নোসোমায়, হাতখন ভৰাই কিন্তু আমি চাফা কৰিব নোৱাৰো। হাৰ্ড টু ৰিচ, দে আৰ লাইক হাৰ্ড টু ৰিচ পাৰ্টস অফ স্পাইৰেল টিউবছ বা ইলেক্ট্ৰনিক কম্পনেণ্ট কিছুমান থাকিব যোনবোৰ নেকি হাৰ্ড টু ৰিচ হয়, তাত গৈ কিনে আমি চাফা কৰিব নোৱাৰো। আমি কি কৰিম, আল্ট্ৰাসাউন্ড পঠাই দিম। আল্ট্ৰাসাউন্ড কি, এটা ফ্ৰিকুৱেন্সি হয়, এটা ৱেভ হয়, ইফালে আল্ট্ৰাসাউন্ড লগাই দিম, তাৰপিছত কি হ'ব, এনেকৈ আল্ট্ৰাসাউন্ডটো গৈ ফেলে ইয়াক খুন্দা মাৰি উলিয়াই এনেকৈ উলিয়াই দিব, ঠিক আছে, ক্লিয়াৰ হৈছে। সো সেম কাম কৰা হয় মোবাইলত। সাপোজ কেতিয়াবা পানী চানী সোমাই গ'ল, কি কৰে, আল্ট্ৰাসাউন্ড পঠাই দিয়ে। কিছুমান ইউটিউবত চাবাচোন, ভিডিঅ' মাৰি চাবা, সেই বুলি ৱাটাৰ ৰিমুভেল ফ্ৰম ফোন, কিছুমান চাউণ্ড আহিব, এইবোৰ ফেক হয় বাৰু, বাট তেনেকুৱা ৰিয়েলো থাকে। আল্ট্ৰাসাউন্ড পঠাই দিলে, আল্ট্ৰাসাউণ্ডে কি কৰিলে, পুৰা হাই ফ্ৰিকুৱেন্সিত গৈ কিনে যি ভিতৰত আছে পানী চানী এইবিলাক উলিয়াই দিব পাৰে, ঠিক আছে। বিকজ আল্ট্ৰাসাউন্ড ইজ এ হোৱাট, ইটছ এ ৱেভ, ৱেভত এনেকৈ যাব, এনেকৈ কম্প্ৰেছন ৰিয়েকশ্যন ঠেলি ঠেলি তাক উলিয়াই দিব, ক্লিয়াৰ হৈছে। নেক্সট কি কৰিব পাৰে, ফ্ল ডিটেকশ্যন, মানে কিবা ভুল থাকিলে ডিটেক্ট কৰিব পাৰে। ক'ত ভুল থাকিলে, যদি মেটেল ব্লকছত, আল্ট্ৰাসাউন্ড ইজ ইউজ টু ডিটেক্ট ক্ৰেকছ ইন মেটেল ব্লকছ, বিল্ডিংছ, ব্ৰিজেছ এণ্ড মেচিনছ। সো এটা কমপ্লেক্স মেচিন আছে, ভেৰি কমপ্লেক্স মেচিন, যদি কি আমি দেখা নাপাওঁ মেচিনটোত ক'ত ক'ৰবাত সাপোজ ক্ৰেক আহি গৈছে, ক'ত ক্ৰেক আহি গৈছে আমি সাপোজ দেখা নাপাওঁ, আমি কি কৰিম, আল্ট্ৰাসাউন্ড পঠিয়াই দিম, এইফালে কিছুমান ডিটেক্টৰ লগাই দিম, আৰু এইফালে মই কি কৰিম, আল্ট্ৰাসাউন্ড পঠিয়াই দিম, ঠিক আছে। সো এইফালে নৰ্মেলি গুচি যাব, এইফালে নৰ্মেলি গুচি যাব, ডিটেক্টৰে গম পাই যাব আচ্ছা আহিছে। বাট এইখিনিত য'ত ক্ৰেক থাকিব তাত কি হ'ব, কিবা নহয় কিবা এটা এবনৰ্মেল চিটুৱেশ্যন হ'ব ন, হয়তো ইয়াত সাউন্ডটো কি হ'ব, ৰিফ্লেক্ট বেক হৈ আহিব পাৰে, ঘূৰি আহিব পাৰে, কিবা এটা তাত এবনৰ্মেল হ'ব।
তো আমি গম পাই যাম সেই জায়গাটোত কি আছে কিবা এটা এবনৰ্মেলিটি আছে তাত কিবা এটা ডিফেক্ট আছে সো মনত ৰাখিবা আল্ট্ৰাসাউন্ড ইজ ইউজড টু ডিটেক্ট cracks in metal blocks for building bridges machines ডায়াগ্ৰাম এটা আছে এনচিআৰটি তলত আমি কোৱেশ্চন চাওতে চাই লম ডায়াগ্ৰামটো তাৰপিছত যে মই ক'লো হাৰ্টৰ স্কেনিং কৰিব পাৰে কোনে আল্ট্ৰাসাউন্ডে তাক কি বুলি কোৱা হয় ইকোকাৰ্ডিওগ্ৰাফি টাৰ্মটো মনত ৰাখিবা ইকোকাৰ্ডিওগ্ৰাফি হোৱাট ইজ ইকোকাৰ্ডিওগ্ৰাফি in formation of image of heart by use of ultrasound can form images of heart by reflecting ultrasound wave this is called echocardiography মনত ৰাখিবা ঠিক আছে so it's a use of ultrasound next is ultrasonography so same হয় হাৰ্টৰ হলে তাক ইকোকাৰ্ডিওগ্ৰাফি বুলি কোৱা হ'ব কাৰণ কাৰ্ডিও মানে কি হাৰ্ট না কাৰ্ডিওলজি হাৰ্টৰ যিটো বিভাগ ইকো is what reflection of sound so হাৰ্টৰ ইমেজ ফৰ্ম কৰিলে ইকোকাৰ্ডিওগ্ৰাফি by use of ultrasound আৰু বাকি যদি বেলেগ অৰ্গান লিভাৰৰ হল কিডনিৰ হল ইউৰেটাছৰ হল বা কৰবাত ষ্টোন হৈছে এবোৰ যদি চাই তাক কোৱা হয় আল্ট্ৰাসোনোগ্ৰাফি বুজি পাইছা ডিফাৰেন্সটো সো এইবিলাকত সবতে কি হয় আল্ট্ৰাসাউন্ড ইউজ কৰা হয় আল্ট্ৰাসোনোগ্ৰাফি কি হয় it creates images of internal organs such as liver kidney ureters ঠিক আছে সো কিডনি যত আছে তাত পঠিয়াই দিব হাই ফ্ৰিকোয়েন্সি ওয়েভ তাৰপিছত তাৰ পৰা আহা ৰিফ্লেকশন খিনি ডিটেক্ট কৰিব এনেকে ইমেজ এটা বনাব তাৰপিছত প্ৰেগনেন্সি টাইমতো আল্ট্ৰাসাউন্ড ইউজ কৰি ফলে যেটো ফিটাস থাকিব ফিটাস যেটো ভ্রূণ থাকিব হেতুৰ ডেভেলপমেন্ট ঠিক ঠাক আছে নে নাই ঠিক আছে হেতু কেনেকে চাব ফিটাস অলপ হ্যাং মাৰি আছে টাইম হৈ গল ন স্মুথ চলা নাই বস্তুবোৰ ওকে সো প্ৰেগনেন্সি টাইমত আল্ট্ৰাসাউন্ড কৰি ফলে যেটো ফিটাস থাকিব তাৰ গ্ৰোথটো ঠিক ঠাক আছে নে নাই এক্সামিন কৰিব কিবা প্ৰবলেম আছে নেকি ওকে বুজি পালো লাষ্ট এটা হৈছে যে সাপোজ কিডনি ষ্টোন হৈছে কিডনি ষ্টোন ট্ৰিটমেন্ট আল্ট্ৰাসাউন্ডে কি কৰিব সাপোজ এটা সৰু কিডনি আছে আল্ট্ৰাসাউন্ডে গৈ কিনে কিডনি ষ্টোনটো ভাঙি দিব গুড়া কৰি দিব কনভার্ট ইনটু ফাইন গ্ৰেইনছ তাৰ পিছত পেছাবৰ লগত কিডনি ষ্টোনটো ওলাই যাব সো আল্ট্ৰাসাউন্ডে হেতু কৰিব পাৰে আগৰটো আছিল ইমেজ জেনাৰেশন হেতু বেলেগ এটু হৈছে ষ্টোনটোৱে ভাঙি দিব পাৰে আল্ট্ৰাসাউন্ডে ষ্টোনটো ভাঙি দিব পিছত ষ্টোনটো পেছাবৰ লগত ওলাই গুছি যাব দিস ইজ অলসো ইম্পৰ্টেন্ট কিডনি ষ্টোন ট্ৰিটমেন্ট আল্ট্ৰাসাউন্ড can break the small kidney stone into fine grains which are later removed through urine clear হৈ গল okay so the chapter is finished what is left is NCERT back exercise so back exercise er protecto proshno sam then we will finish okay I think next 20 minute or ami back exercise er every questions finish koribo parim কি কৈছে ফার্স্ট কোশ্চেন মই লিখি দিও না হেডিং টু NCERT back exercise er questions বুলি পাহৰি যাবা না তোমালোকে पगला गया रे माउस कंप्यूटर तुमने हैंग मार दिया स्मूथ चलना बंद कर दिया चल तो रहा है लेकिन स्मूथ चलना बंद कर दिया है NCERT okay so let's finish the NCERT back exercise quickly most of the questions already আমি discuss কৰিছো so 20 minute next 20 minute আমি try কৰো finish কৰি দিম এখিনি হা number 1 question what is sound we have already discussed right what is sound is a form of energy discuss কৰিছো আমি আৰু how it is produced sound কি হয় আৰু কেনেকৈ produce হয় আমি discuss কৰিছো ন sound is a form of energy কেনেকৈ produce হয় due to vibration of objects যেতিয়া object এটা vibrate কৰিব তেতিয়া কি হয় sound produce হয় basically যদি নম্বৰ থাকে লিখি দিবা compression rarefaction কৰবাত কমাই দিবা clear but eknom khoruke thakile this much is enough sound is a form of energy it is produced by vibration of objects such as keneko type of vibration a vibrating tuning fork as a u shape etu dekhilo danda ara thake tak jodi manke mari diu hi ki hobo vibrate hobo clear wires in a sitar and a guitar so sitar ba guitar er jenbor wire tak je ting ke bojai diu tato ki hobo vibration hobo aru sound produce hobo I hope this is clear we have already discussed next question ki question number 2 with the help of a diagram describe how compression and rarefactions are produced in air near a sound ঠিক আছে এটা ডায়াগ্ৰামৰ সহায়ত আমি compression আৰু rarefaction কেনেকৈ produce হয় describe কৰিব লাগে this is also very simple already discussed diagram etu about tuning fork লবা vibrate কৰিব
high pressure region compression, low pressure region rarefaction, compression rarefaction. ঠিক আছে, describe কেনেকৈ কৰিম? So vibrating object already কৈছো, when a vibrating object moves forward, তেতিয়া হি forward move কৰিব, so it pushes the particles in contact, which again pushes the neighboring particles, thus creates a pressure, a region of high pressure, which is called the compression. But that's how compressions are formed. কি লিখিছো? When a vibrating object moves forward, it pushes and compresses the air in front of it, creating a region of high pressure. Okay, this is how compressions are produced. তাৰপিছত rarefaction কাৰণে কি কৈছো? When the vibrating object moves backward, যেতিয়া হি backward move কৰে, কি কৰে? It creates a region of low pressure. ঠিক আছে, this is how rarefactions are produced. আমি ডিসকাস কৰিছো, সো মই ডিটেইলছত যোৱা নাই, নোটছ আছে চাই লবা। Okay, next. Number 3, this is also discussed why sound waves are called longitudinal waves. So আমি দুটা টাইপৰ wave discuss কৰিছো ন, one is longitudinal, another is transverse wave. Transverse কি আছিল এবাৰ মনত পেলাই লও। So যদি waveৰ particles বিলাক তল ওপৰ মুভ কৰে, up and down, ঠিক আছে, that is in a direction perpendicular to the direction of propagation of wave, then it's a transverse wave. Example আছিল light wave, বা হিল এটা যদি পানীত ড্ৰপ কৰি দিও, ঢৌ বোৰ এনেকে এনেকে যায় ন, up down, so that was transverse wave. But what is longitudinal wave? Longitudinal wave কি হয়? ফার্স্ট তো জানাই না পড়কে। Longitudinal wave কি হয়? যে if the particles move in a direction parallel to the direction of propagation of waves, that is longitudinal wave, such as sound wave. No, sound wave কি হয়? Particles বিলাক parallelly move কৰে, যোনফালে wave to move কৰি আছে সেইটো ডাইৰেকশনতে হি মুভ কৰি কৰি গৈ থাকে। সো সাউন্ড ওয়েভটো হেতু হয়, সেই কাৰণে এটো হয় ন। সো a sound wave is called, কি লিখা আছে এবাৰ চাই লও, sound wave is called longitudinal wave because it travels in the form of compression and rarefaction of the medium. Okay, compression rarefaction হেকিনে মুভ কৰে, but most important যোনটো মার্কস দিব সেকেন্ড পার্টে, where the particles of medium vibrate in a direction parallel to the direction of propagation of the sound wave. Second part marks দিব, এটা হে কৰি থোৱা। Why sound wave is called longitudinal wave? Because the particles in a sound wave move in a direction parallel to the direction of propagation of wave. That will give you marks. Number 3 is clear, I think. Number 4, let's move on to number 4. Number 4, okay, number 4 to মই আগত কোৱা নাই, ইয়াতে কম বুলি কোৱা নাই, কৈছে যে which characteristic of the sound helps you to identify your friend's voice, friend by his voice while sitting with the others in a dark room. So আন্ধাৰ room এটাত মোৰ চিনাকি মানুহ এজনে কথা ক'লে, মই গম পাই যাম ন, বা মোৰ তিনজন বন্ধু আছে, তিনজনে তিনটা কথা কৈছে, মই গম পাই যাম এটো ই কৈছে, এটো ই কৈছে আৰু এটো ই কৈছে। ঠিক আছে, সো সাউন্ডৰ কোনটো ক্যাৰেক্টাৰিষ্টিকে মোক কৈ দিব যে কোনটো সাউন্ড কোনে কৈছে। সাউন্ডৰ বহুত কেইটা ক্যাৰেক্টাৰিষ্টিক আমি পঢ়িছো, অলৰেডি ওয়েভলেংথ পঢ়িলো, ফ্ৰিকুৱেন্সি পঢ়িলো, কিবা পঢ়িলো ন। ফ্ৰিকুৱেন্সি ইজ ৰিলেটেড টু পিচ। সো নাম্বাৰ 1 এটাটো ক'ব পিচ, আনটো হৈছে টিম্বাৰ অফ সাউন্ড। আনটো কি? টিম্বাৰ অফ সাউন্ড। সাউন্ডৰ দুটা ক্যাৰেক্টাৰিষ্টিক যোনে নেকি হেল্প কৰিব মোক আইডেন্টিফাই, তিনজন বন্ধুৱে কথা পাতিছে, কোনটো ভয়েস কাৰ হয় মই নুচুৱাকে কেনেকৈ আইডেন্টিফাই কৰিব পাৰিম? বিকজ অফ পিচ। সবৰে পিচ বেলেগ বেলেগ হ'ব, যেনে ক'লো মেল পিচ বেলেগ, ফিমেল পিচ বেলেগ, ঠিক তেনেকৈ মেলৰ ভিতৰত আকৌ সবৰে পিচ বেলেগ বেলেগ, কাৰোবাৰ হাই পিচ থাকে, কাৰোবাৰ লো পিচ থাকে। সো নাম্বাৰ 1 ক্যাৰেক্টাৰিষ্টিক উড বি পিচ। বেসড অন পিচ মই আইডেন্টিফাই কৰিব পাৰো কোনটো সাউন্ড কাৰ হয়। আৰু নাম্বাৰ 2 ইজ টিম্বাৰ অফ সাউন্ড। নাম্বাৰ 2 কি? টিম্বাৰ অফ সাউন্ড। টিম্বাৰ ইজ লাইক আ কোৱালিটি অফ সাউন্ড, কাৰ সাউন্ড কোৱালিটি কেনেকুৱা মই গম পাই যাম। ঠিক আছে, সো দুটা টাইপ অফ দুটা বস্তুৰ ওপৰত বেস কৰি কেনে মই আইডেন্টিফাই কৰিব পাৰিম কোনটো কাৰ ভয়েস হয়। ওয়ান ইজ টিম্বাৰ অফ সাউন্ড, আনাদাৰ ইজ পিচ। Clear? One is timbre of sound, another is pitch. What is on what characteristics? Based on what characteristics I can identify the voice of my friends? It's based on the timbre and number 2 pitch. Clear? Let's move on to number 5. Question number 5 already discussed. No, not discussed. Discussed already. Number 5. Okay. Flash and thunders are produced simultaneously. So যেতিয়া এটো কি হয়? থান্ডাৰস্টৰ্ম ন, বজ্ৰ পৰে যে, তাত কি হয়? পোহৰটো ফ্লাশ আৰু যেটো সাউন্ড যেতিয়া প্ৰডিউস হয় একেলগে প্ৰডিউস হয়, বাট ফ্ল্যাশটো আমি আগত দেখো, লাইটটো আগত দেখো, সাউন্ডটো পিছত দেখো। অলৰেডি ডিসকাস কিহৰ কাৰণে? সিন্স সাউন্ড ট্রাভেল এট এ মাচ লেস স্পিড দেন লাইট। লাইটৰ স্পিডটো সাউন্ডতকৈ মাচ ফাস্টাৰ। সো লাইটটো সোনকালে আহি পায়, আমি সোনকালে দেখো, সাউন্ডটো দেৰিকৈ আহি পায়, বিকজ দ্য স্পিড অফ sound in air is much less than the speed of light. Discuss already, right?
so বেছি টাইম আমি দিয়া নাই number 6 এটা নিউমেৰিকেল আছে সাকে so space এৰা আছে নিউমেৰিকেল টো আমি বুজি বুজি কৰিম ধুনিয়াকৈ অলপ টাইম লৈ লও নিউমেৰিকেলত স্লো হৈ যাও আমি কাৰণ বুজিব লগা থাকে নিউমেৰিকেলত ন কি কৈছে এনেকে বেছি ভাল লাগে নেকি বাৰু আন্ধাৰ আন্ধাৰ ৰুমত কুল লাগে নেকি বেছি এনেকে বেয়া লাগে না ডাৰ্ক ৰুমত ফ্ল্যাশ ডলাই এনেকুৱা সৰু এটা লাইট লৈ লম I think this is better comment কৰি কবাচোন কোনটো ভাল লাগে without light or with light a person has hearing range ইমান to ইমান কিলোহার্টজ সো আমি গমে পাও ন হিউম্যান বিং এর হেয়ারিং রেঞ্জ কিমান থাকে 20 হার্টজৰ পৰা 20000 হার্টজ বা 20 কিলোহার্টজ what are the typical wavelength of sound waves in air corresponding to these frequencies take the speed of light 344 meter per second easy questions no এটা কি হই গল এক সেকেন্ড হ্যাং সেং মারি থাকে আর এলা মুসিলি উল্লা বেখা কে আসতে লাইছে আকো দে ভালে হইছে কাটি গৈছে নতুন জ্ঞান আমি কৰি আছো nice okay hello class hey kobo 15-20 মিনিট কৰিম 15 মিনিট হা okay a person has hearing range from 20 hertz case 1 দুটা কেস এটা কেসত কি হৈছে 20 hertzৰ কাৰণে corresponding wavelength উলিয়াব দিছে আনটো কেসত 20000 hertzৰ কাৰণে প্ৰথমটোত কিমান 20 hertz ঠিক আছে সো wavelength কেনে কৰিলাম আমি কি জানো v মানে speed is equal to lambda into nu ফর্মুলা পাই থৈছো স্পিড দিয়া আছে 344 মিটার পার সেকেন্ড ওকে ওয়েভলেংথ উলিয়াব লাগে ল্যামডা ইজ ইকুয়াল টু কিমান হ'ব নিউ টু ইফালে লৈ আহিম v বাই নিউ হ'ব যদি লিখোতে আমি ইফালে লিখিছো v বাই নিউ v বাই নিউ v কিমান দিয়া আছে v তো ভালকে লিখো v বাই নিউ v দিয়া আছে 344 নিউ কিমান 20 হার্টজ ওকে 344 ক যদি এটো হৰণ কৰিলে কিমান হ'ব 172 হ'ব আৰু তলৰ এটা শূন্য আছে গটিকে ইমান হৈ যাব ল্যামডাৰ ইউনিট মিটাৰ হয় 17.2 মিটাৰ কেস 2 ফ্ৰিকোয়েন্সি কিমান দিয়া আছে 20 কিলোহার্টজ বাট এসআই ইউনিট ল'ব লাগিব সো 20000 হার্টজ লিখিম আমি 20000 হার্টজ ওকে সো अगेन ডাইৰেক্ট আমি এটো ফৰ্মুলা লিখি দিও ল্যামডা ইজ ইকুয়াল টু v by nu so v is how much 344 by 20000 okay nice 344 ক 2 দি হৰণ কৰিলে কিমান হ'ব 344 ক 2 দি হৰণ কৰিলে হ'ব 172 ইনটু তলত 10000 লিখি দিম হা এটা ভাবিব ইজি হ'ব 10000 মানে কেইটা শূন্য 1 2 3 4টা শূন্য চাৰিটাৰ আগত পইণ্ট আহিব না 0.0172 meter okay this is the wavelength corresponding to 20000 hertz শূন্যটা কমি আছে আচ্ছা I hope this is clear okay ইমান বুজাই থাকা নাই কাৰণ তোমালোকক মই জ্ঞান বুদ্ধি থাকা মানুহ বুলি ভাবি লৈছো any doubt let me know but মোৰ লাইন গলে যদি ভিউ আহিছে ভালে লাগিছে বেয়া লগা নাই I need your comment on this okay number 7
two children are at opposite ends of an aluminum rod. Okay, दो ठो बच्चा है, कलम ने दिया है धोखा, आधा आँकी के नहीं आँकिब নোৱাৰিলে আৰু বৰ শান্তি লগা হৈছে। Okay, এটা aluminum rod আছে হ্যাঁ, aluminum rod. Two children are at opposite ends of aluminum rod. One strikes the end of the rod with a stone. So ইয়াতে এজন children আছে কাণখন পাতি, ইয়াতে এজন children আছে কাণখন পাতি. So one strikes the one end of a aluminum rod with a stone. So এজন ছাত্ৰই এজন কি কৰিলে children ইয়াত টাংকে মাৰি দিলে পাথৰ এটা দি। So সাউন্ডটো তেনেকে ট্ৰেভেল হৈ কিনে ইয়ালৈকে আহিব টাংকে। এটা সাউন্ডটো দুই ধৰণে যাব, টাংকে মাৰি দিছে, এটাটো এয়াৰেদি যাব, ঠিক আছে, আৰু এটা এলুমিনিয়াম ৰডেদি যাব, হয়নে? আমাক কৈছে ফাইন্ড দ্য ৰেশিও অফ টাইম টেকেন বাই সাউন্ড ওয়েভস ইন এয়ার এন্ড ইন এলুমিনিয়াম টু ৰিচ দ্য সেকেন্ড চাইল্ড। সো এলুমিনিয়ামত সাউন্ডৰ স্পীড বেলেগ হ'ব 3420 আৰু এয়াৰত স্পীড বেলেগ হ'ব 346। তো আমাক ৰেশিও ওলাব দিছে যে কাৰ কাৰ মাজৰ ৰেশিও, ফাইন্ড দ্য ৰেশিও অফ টাইমস টেকেন বাই দ্য সাউন্ড ওয়েভ ইন এয়ার, এয়াৰত কিমান সময় লাগিব আৰু এলুমিনিয়ামত কিমান সময় লাগিব, তাৰে ৰেশিওটো আমাক উলিয়াব দিছে। হ'ব ক্লিয়াৰ? ঠিক আছে, ইজিকে কৰিম, টানকে নকৰো। আমি ধৰি ললো যে ডিসটেন্স কিমান, ডিসটেন্স ডি, আনসার বা সলিউশন দিয়ে লিখা, লেট distance of the rod no বা length of the rod জি কোৱা d বুলি কৈ দিলো, distance d বুলি কৈ দিলো। এত দুটা কেস আছে, এটা হৈছে এলুমিনিয়াম ৰডৰ মাজেদি যোৱা সাউন্ড আৰু এটা হৈছে এয়াৰৰ মাজেদি যোৱা সাউন্ড, ঠিক আছে, দুটা কেস আছে, এটা এলুমিনিয়াম ৰডৰ মাজেদি যোৱা, এটা এয়াৰৰ মাজেদি যোৱা। ফাইন্ড দ্য ৰেশিও অফ সাউন্ড ট্ৰেভেল ইন এয়াৰ, এয়াৰটো আগত দিছে, তো এয়াৰটো আমি আগত লৈছো, ইন এয়াৰ, এয়াৰৰ ক্ষেত্ৰত, এয়াৰৰ ক্ষেত্ৰত স্পীড অফ সাউন্ড v ইকুয়াল টু হাউ মাচ 346 মিটাৰ পাৰ সেকেন্ড। ডিসটেন্স টু দিয়ে হয়, আমি কি জানো, ডিসটেন্স ইজ ইকুয়াল টু s ইকুয়াল টু vt, ডিসটেন্স ইকুয়াল টু স্পীড বাই টাইম, স্পীড ইনটু বাই নহয়, স্পীড ইনটু টাইম, ঠিক আছে। আমাক লাগে টাইম লাগে ন, টাইমৰ ৰেশিও লাগে, টাইম ইকুয়াল টু হাউ মাচ, টাইম ইকুয়াল টু ডিসটেন্স divided by speed, time equal to distance divided by speed. Distance কিমান আছে, distance আছে d আছে ন, d ৰড ডালৰ distance d বুলি ধৰি লৈছো। স্পীড কিমান 346 ক'ত টাইম, এইটো টাইম এয়াৰত। ওকে, ইন এলুমিনিয়াম ৰড, এলুমিনিয়াম ৰডত স্পীড কিমান 6420 মিটাৰ পাৰ সেকেন্ড। ওকে, সো টাইম কিমান লাগিব, টাইম কোট এলুমিনিয়াম ৰডত, ডিসটেন্স বাই স্পীড, ডিসটেন্স টু দিয়ে হ'ব, স্পীড কিমান হৈ যাব 6420। এতিয়া আমাক সুধিছে ফাইন্ড দ্য ৰেশিও অফ টাইম টেকেন ইন এয়াৰ এন্ড এলুমিনিয়াম, ঠিক আছে। তো বেলেগ এটা পেন ইউজ কৰো, therefore ৰেশিও অফ টাইম টেকেন ইন এয়াৰ to aluminum, shortকে লিখিছো আৰু তোমালোকে ভালকে লিখি থাকিবা। ওকে, সো t air divided by t aluminum ন, এয়াৰত কিমান টাইম লাগে d by 346, d by 346, আৰু ইয়াতে কিমান লাগে d by 6420। কেনেকে সিম্পলিফাই কৰিম, d by 46 আছে, d by 46 লিখি দিম, ইয়াত ডিভাইড হৈ আছে, সো ইপিনে উল্টি যাব, 6420 ডিভাইডেড বাই d হৈ যাব, d কেনসেল যাব, 6420 346 দি হৰণ কৰিব লাগিব। কৰিম জানো হৰণটো, কৰি থাকিবা আৰু তোমালোকে, মই নকৰো, ক্যালকুলেটৰ মাৰি কেনে বহাই দিওঁ।
কাৰণ সোনকালে হেক কৰো আৰু সোনকালে মই হেক কৰো মই নকৰো ইচ্ছা নাই 3420 divided by 346 18.55 আচ্ছা আৰু এটা কথা আছে নহয় ৰেশিও হলে তো আমি কাটাকাটি নকৰো ৰেশিও হলে আমি কাটাকাটি নকৰো আমি হে কৰি দিও কাটাকাটি নহয় সৰি পইণ্টত নানো নহয় আমি ৰেশিও হলে সো লাহে কৰো কি আছে 4d যাব 4d 64 16 বাৰ 20 5 বাৰ ইয়াক 4d কিমান বাৰ যাব 32 8 বাৰ 16 দুবাৰ 16 হ'ব নে কিমান হ'ব 32 দুই হ'ল না 26 26 তো নাযায় 6 এক 4d নাযায় দেখোন 4d এক নাযায় তো 2d হে যাব হ'ব আৰু নকৰো এলা লাগিছে টাইমো হ'ল ন 3 ঘণ্টা হৈ গ'ল 3 ঘণ্টা ধৰি বহি আছো হৈছে আৰু ইচ্ছা নাই খতম কৰো the frequency of a source of sound কৰি লবা এটো কিমান হয় চাই লবা মকো কবা কমেন্টত কৈ দিবা হা इसको बोल देना কমেন্টত কৈ দিবা কিমান হয় মেথডটো দেখুৱাই দিছো আৰু মই the frequency of sound is 100 hertz how many times does it vibrate in a minute frequency মানে কি frequency মানে হৈছে 1 সেকেন্ডত কিমানটা অসিলেশন বা 1 সেকেন্ডত কিমান বাৰ ভাইব্রেট কৰে কৈছে frequency is 100 hertz তাৰ মানে 1 সেকেন্ডত কি কিমানটা ভাইব্রেট কৰে কিমান বাৰ অসিলেট কৰে 100 বাৰ কৰে ঠিক আছে so frequency nu is equal to how much 100 hertz ঠিক আছে therefore vibration in 1 second 1 সেকেন্ডত কেইটা ভাইব্রেট কৰে ফ্রিকোয়েন্সি মানে কি পার ইউনিট টাইম নো অসিলেশন অর ভাইব্রেশন পার ইউনিট টাইম কিমান 100 টা আমাক কৈছে হাউ মেনি টাইমস ডাজ ইট ভাইব্রেট ইন এ মিনিট 1 মিনিটত কিমান বাৰ ভাইব্রেট কৰিব therefore vibration in 1 minute the 1 মিনিটত কিমান সেকেন্ড থাকে 60 সেকেন্ড থাকে সো 1 সেকেন্ডত যদি 100 হার্টজ হয় 1 মিনিটত কিমান হার্টজ হ'ব into 60 hertz তাৰ মানে 6000 hertz this is the answer very easy okay তো এটো আমি পঢ়াইছো অলরেডি does sound follow laws of reflection yes it follows laws of reflection explain কি explain কৰিম laws of reflection এটা লিখি দিম যে yes sound follows same laws of reflection as that of light explanation কি হ'ব lightত কৈছিলো incident ray reflected ray normal are on the same plane ইয়াত আমি wave বুলি কম the incident sound wave the reflected sound wave and normal all lie in the same plane second lightত কৈছিলো angle of incidence angle of reflection হে একে কম খালি সাউন্ডৰ জায়গাত সাউন্ড ওয়েভ ইউজ কৰিম the angle of incidence of sound wave and angle of reflection of sound wave are equal so man explain নকৰো I hope বুজি পাইছা ঠিক আছে number 10 when a sound is reflected from a distant object an echo is produced so eta sound যদি distant objector পৰা মই এটা আছো দূৰত এটা অবস্টেকল আছে তাৰ পৰা যেতিয়া ৰিফ্লেক্ট হৈ আহিব আমি ইকো শুনা পাম very right we hear a echo let the distance between the reflecting surface and the source of sound production remains the same so এই ডিসটেন্সটো আমি ধৰি ললো সেম আছে do you hear echo sound on a hotter day we have already discussed this গৰমৰ দিনত আমি ইকো শুনা পাম নে নাপাম কি হৈ যায় গৰমৰ দিনত টেম্পারেচার বাঢ়ি যায় টেম্পারেচার বাঢ়ি যোৱাৰ কাৰণে কি হয় স্পিড অফ সাউন্ড বাঢ়ি যায় বুজি পাইছে সো আমি ডাইৰেক্টলি ক'ব নোৱাৰো যে ইকো শুনা পাম কিন্তু পসিবিলিটি কমি যাব ইয়াৰ কাৰণে টেম্পারেচার বাঢ়ি গলে স্পিড অফ সাউন্ড বাঢ়ি যাব পটককে সাউন্ডটো গৈয়ে আমাৰ কাণলৈ আহি পাব আৰু যদি হি পটককে গৈয়ে কাণলৈ আহি 0.1 সেকেন্ডৰ আগতে আহি পায় তেতিয়াহলে আমি শুনা নাপাও কিন্তু ষ্টিল যদি হি গৈ কেনে আহতে 0.1 সেকেন্ডৰ পিছত শুনা পাম আহি পায় তেতিয়াহলে আমি শুনা পাম ঠিক আছে সো ডাইৰেক্টলি নো বুলি আমি ক'ব নোৱাৰো তাৰ আমি যেটো হটাৰ ডে মেনশন কৰিছে আমি যি জানো হেখিনি লিখিব লাগিব নাম্বার 1 কি on a hot day or on a hotter day the speed of sound in air increases clear so কি লিখিছো চাইবা on a hotter day the sound travels faster so it reaches back to the source very quickly গৈ কিনে faster কাৰণে very quickly আহি পাব therefore there is less possibility of hearing an echo এই কাৰণে echo শুনাৰ possibility কম থাকিব নে বেছি থাকিব definitely less possibility কম possibility থাকিব echo to শুনাৰ however কিন্তু
if there is sufficient distance between the source and the obstacle, source more aru obstacle er majot there is sufficient distance thake, so the sound reaches back to the source after 0.1 second aru jodi sound to source leke ubhoti ahote 0.1 second ba tatke beshi homoy loy tete hale ami echo shuna pam. Clear? বুজি পাইছে? ঠিক আছে, সো ডাইরেক্ট আমি নো বুলি কোৱা নাই, বাট আমি এইখিনি কথা কৈছো। 10 নম্বৰ হৈ গল। 11 নম্বৰ কি কৈছে, গিভ টু প্ৰেক্টিকেল এপ্লিকেশনস অফ ৰিফ্লেকশন অফ সাউন্ড ওয়েভ। সো ৰিফ্লেকশন অফ সাউন্ড ওয়েভৰ দুটা এপ্লিকেশন দিব কৈছে। ৰিফ্লেকশন অফ সাউন্ড ওয়েভৰ আমি কি এপ্লিকেশন দিম, এই যে ৰিফ্লেকশন অফ সাউন্ড কি আছিল, মেগাফোনস ন, ইয়াত স্পিকাৰটো আছে এনেকুৱা মেগাফোনস, ষ্টেথোস্কোপ এইবিলাক আছিল। So reflection of sound wave use kori kene megaphone not ki hoy sound to eta particular direction pathaba paru, ami already discuss korisu megaphones, horns, musical instrument, okay, uses multiple reflection of sound to direct eta hi hobo space eta hobo to direct the sound in a specific direction. Okay, next stethoscope hobo pare, stethoscope ki kore, uses multiple reflection to transmit heartbeat sounds to doctors ears. Tashot etu ko paru je cinema hall auditorium ot curve ceiling use kori ami reflection of sound use kori sound to evenly distribute koru to the audience, etu kobo paru. So I have discussed all these things, right? Okay, ki ase eblak, acha etu likha asil no, ki korim likha totai bujai dim ne musi dim, কৰি দিও, কৰি দিলে বেটাৰ বুজি পোৱা যায়, কিনি মুছি দিও তেতিয়া হলে কৰি দিলে কিনি দে এটা বুজাই দিও নেকি, টাইমটো সেভ হৈ যাব নেকি, কৰি দিও দে কৰি দিও, কি আছে ডিলিট মাৰি দিলো, কৰি দিও, অলপ টাইম বেছি যাব কিন্তু একো নাই, বুজি পাই যাম আমি ধুনীয়াকে। Number 12, a stone is dropped from top of a tower of 500 meter high. So ওপৰৰ পৰা আমি কি কৰিছো, গ্ৰীন কালাৰ লৈছিলো ন, গ্ৰীন কালাৰ দি বুজাও। সো ওপৰৰ পৰা আমি এটা ষ্টন ড্ৰপ কৰি দিছো কটাক টু এ পন্ড অফ ওয়াটাৰ, কোড ড্ৰপ কৰিছো ওয়াটাৰত, কটাক স্ল্যাশ কৰিলে at the base of the tower. When is the splash heard at the top? So splash to ইয়াতে কাচাক কে পৰাৰ শব্দ এটা হ'ব, শব্দটো ওপৰত কিমান সময় পিছত আমি শুনিম, given g equal to 10 meter per second inverse square আৰু speed of sound দিয়া আছিল 340, কিমান মিটাৰ কিমান সময় পিছত শুনিম, কিমান সময় পিছত শুনিম, আমি যদি ইয়াৰ পৰা ধৰো এটাটো ট্ৰেভেল কৰি আহোতে কিমান সময় লাগিব হিলটোক সেইটো উলিয়াব লাগিব, সেকেন্ডত সাউন্ডটো এয়াৰত ইয়াৰ পৰা ইয়ালৈকে ট্ৰেভেল কৰোতে কিমান সময় লাগিব সেইটো উলিয়াব লাগিব ন। স্টেপ 1 চাই যোৱা, স্টেপ 1 প্ৰথম কথা কি যে ইয়াৰ পৰা ইয়ালৈকে হিলটো পেলাইছে, ওপৰৰ পৰা তললৈ আহোতে কিমান সময় লাগিব, ডিসটেন্স কিমান আছে 500 মিটাৰ, জি দিয়া আছে আৰু কি দিয়া আছে, টাইমটো উলিয়াব লাগিব ন, বেলেগ একো নাপাম আৰু ইনফৰমেশন। ওকে, ওপৰৰ পৰা তললৈ আহোতে কি নৰ্মেল হিল এটা ওলাইছে, ইয়াত সাউন্ডৰ কনসেপ্ট নাহে কাৰণ সাউন্ড এতিয়াও প্ৰডিউস হোৱাই নাই, জাস্ট when the stone is dropped, যেতিয়া আমি হিলটো ওপৰৰ পৰা ড্ৰপ কৰি দিম, এৰি দিম, ইনিশিয়াল ভেলোচিটি কিমান 0, q equal to how much 0 meter per second। ওকে, টাইম উলিয়াব লাগে, s মানে ডিসটেন্স কিমান 500 মিটাৰ, আৰু কি লাগে কি দিয়া আছে, g দিয়া আছে, g equal to 10 meter per second inverse square। কোনটো ফৰ্মুলা ইউজ কৰিম, s equal to ut plus half at square, এটা ফৰ্মুলা আছিল ন, ইয়াত a ৰ জায়গাত আহি যাব g, half gt square, মোশনত পাইছা তোমালোকে ফৰ্মুলাটো, s ৰ জায়গাত লিখি দিম 500, ut 0, so this is 0 plus half into gt square, g কিমান আছে 10 দিয়া আছে, t square, t উলিয়াব লাগিব। ওকে, 2 দি 10ক কাটি দিলো 5 বাৰ গল, সো এফালে কিমান থাকিল 5t square is equal to এফালে থাকিল 500, সো t square equal to 500 5 দি হৰণ কৰি দিলে 100, t square equal to 100 কি লিখিম 100 square, so t equal to 10 second। এইটো কোনটো t, ওপৰৰ পৰা হিলটো
তলত আহি পৰাতে যিখিনি সময় লাগে সেইটো টি কোনটো টি এটো ওপৰৰ পৰা শিলটো তলত আহি পৰোতে যিখিনি সময় লাগে সেইটো টি ক্লিয়াৰ কোনটো টি এটো ওপৰৰ পৰা শিলটো তলত আহি পৰোতে যিখিনি সময় লাগে সেইটো টি এক সেকেন্ড মই খিনি মুছি লওঁ মুছাই যোৱা নাই ভালকে মুছাবা এইটো মুছি দিওঁ হ'ব সো ওপৰৰ পৰা শিলটো তলত আহি পৰোতে কিমান সময় লাগে 10 সেকেন্ড লাগে কি যে হৈ আছে হাই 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 ওকে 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 সো ওপৰৰ পৰা হিলটো তলত আহি পৰিব 500 মিটাৰ ঠিক আছে এটা স্প্ল্যাশ হ'ব আচ্ছা তো আহোতে কিমান সময় লাগে t = 10 সেকেন্ড কাটা গৈছে না মই সৰু কৰি দি আছো স্ক্ৰিনখন কাটা গৈছে নে কাটা গৈছে ধুনিয়াকে স্ক্ৰিনখন সৰু কৰি দিছো ওকে নেক্সট আমি কি উলিয়াম ইয়াত যেটো সাউন্ড প্ৰডিউস হ'ব এটা সাউন্ডটো উঠি যাবলৈ কিমান লাগিব স্টেপ okay time কি উলিয়াম step to taken by the sound to reach reach the top sound to top পাবলৈ কিমান সময় লাগিব কেনেকৈ উলিয়াম আমি কি জানো s = vt তে ওলাব আকৌ v = velocity = distance by time এনেকৈ লিখি দিও speed = distance by time speed = distance by time time টো আমাক উলিয়াব লাগে সো টাইম আমি ইপিনে লৈ যাম টাইম = কিমান হ'ব distance by speed okay কাৰ স্পিড লম এবাৰ সাউন্ডৰ স্পিড কোড এয়াৰত দিয়া আছে কোৱেশ্চনটো চোৱা 340 ডিসটেন্স কিমান 500 মিটাৰ 00 কাটি দিলু এতিয়া কি থাকিল 50 আৰু 34 থাকিল ন 50 ক 2 দি হৰণ কৰি দিলে কিমান হ'ব 25 34 ক 2 দি হৰণ কৰিলে 17 তো 25/17 হৰণ কৰো ওপৰ ফালে 25/17 কেইবাৰ যায় এবাৰ যায় 17 কিমান ৰব 8 ৰব পইণ্ট দিলু 0 কাটা গৈছে নে আহি আছে ওকে আহি আছে 4 বাৰ দিব লাগিব নেকি 5 বাৰ দিলে বেছি হৈ যাব 4 বাৰ দিলে 40 আৰু 7 4 28 that is 68 নে 78 68 ঠিক আছে 40 আৰু 28 68 ঠিক আছে 12 শূন্য এটা আহিব 7 বাৰ যাব 7 7 * 49 ৰ 9 ভাৰত থাকিল 4 7 1 7 7 4 11 119 সো কিমান পালো 1.47 সেকেন্ড এটো কি টাইম সাউন্ড টু তলৰ পৰা ওপৰলৈ যোৱা টাইম বাট আমাক সুধিছে কিমান সময় পিছত এৰি দিয়াৰ কিমান সময় পিছত আমি সাউন্ডটো শুনা পাম টোটাল টাইমটো যোগ কৰিব লাগিব therefore the sound will be heard after কিমান সময় পিছত 10 plus 1.47 that is 11.47 second so sound to কিমান সময় পিছত আমি শুনা পাম after 11.47 second I hope it's clear আচ্ছা দেখা যাও নে আৰু পৰফালে উঠাই দিছো হ'ব ক্লিয়াৰ এটো নকৰো আৰু এটো মই জাস্ট দেখুৱাই দিও ইয়াতে বস্তুখিনি খেলিমেলি হৈ গৈছে ন বিটি হৈ গৈছে কি হৈ গৈছে এটো মই কৰি থোৱা আছে সো মই এটো ইয়াতে দেখুৱাই দিম আৰু নকৰো আৰু
তোমালোকে ট্রাই কৰা কিন্তু কি কৈছে a sound wave travels at a speed of 339 meter per second speed দিয়া আছে ন কি দিয়া আছে speed দিয়া আছে speed v is equal to 339 meter per second wavelength দিয়া আছে lambda দিয়া আছে 1.5 centimeter but height নিব লাগিব মিটাৰত নিব লাগিব so 100 দি হৰণ কৰিব লাগিব 100 centimeter 1 meter 0.15 meter ঠিক আছে what is the frequency nu কিমান হদিছে nu so আমি জানোৱে ফৰ্মুলা speed equal to frequency into wavelength ফৰ্মুলা পাইছো নে পোৱা নাই v equal to lambda into nu ফৰ্মুলাত বহাই দিলে nu আনসাৰ আহি যায় ঠিক আছে কৰি থোৱা আছে চাই লোৱা এবাৰ স্ক্ৰিনখন দেখুৱাই দিছো number 14 what is reverberation কি হয় আমি পাইছো ন repeated reflection যেতিয়া ওয়ালৰ পৰা খুন্দা মাৰি মাৰি আহি যায় যেটো the sound persists in our ears the persistence the persistence of sound due to repeated reflection of the sound by walls of big halls is called reverberation so reverberation আমি কেনেকৈ কমাব পাৰো আমি দেখিছো না আমি যদি sound absorbent material লগাই দিও ওয়ালবোৰত such as compressed fiber board rough plaster or draperies তেতিয়া reverberation কমাব পাৰি already discussed আৰু কি কৈছিল second point sheet material বিলাকো sound absorbent material দি বনাব লাগে okay so লিখা আছে what is loudness of sound what factor it loudness কি হয় যিমান বেছি তুমি বেল এটা লৈছা যিমান বেছি জোৰকে হিট কৰিবা যিমান বেছি এনাৰ্জি দিবা কিমান লাউড হ'ব so loudness to again associated with energy ঠিক আছে so loudness of sound is associated with energy sound with high energy are more loud but tatke beshi important ami ki paisu যে loudness কিহৰ ওপৰত ডিপেন্ড কৰে এম্প্লিটিউডৰ ওপৰত ডিপেন্ড কৰে loudness of sound depends on the amplitude of the wave যিমান বেছি এম্প্লিটিউড হ'ব কিমান বেছি লাউড হ'ব we have already discussed all these things next question how ultrasound is used for cleaning ultrasound to cleaning or কাৰণে কেনেকৈ ইউজ কৰে পাইছো ন আমি যদি স্পাইৰাল টিউব এটা থাকে হাৰ্ড টু ৰিচ পাৰ্ট যত আমি যাব নোৱাৰো আল্ট্ৰাসাউন্ড ভৰাই দিম কি কৰিব ক্লিন কৰি লৈ গুছি যাব সো অলপ বেছিকৈ লিখা আছে ultrasound is used to clean parts located in hard to reach places such as spiral tube or shape parts electronic components etc যত নেকি আমাৰ হাতখন না যায় objects to be cleaned are placed in a cleaning solution এটা আমি সলিউশনত থৈ দিম কোলিন যেন কথাই ক্লিনিং সলিউশনত and ultrasound waves are sent into the solution তাই সলিউশনটো আমি ultrasound wave পঠাই দিম due to high frequency dust particles grease get detached তাৰপৰা ওলাই আহিব detach হৈ যাব and dropped out the object does get thoroughly clean so আমি solution এটা ভৰাইলাম তাৰ পিছতে তাত ultrasound টো দিম হ'ব প্যাৰাগ্ৰাফত জি আছে লিখিব পাৰিবা তোমালোকে I think last question explain how defects in metal blocks can be detected using ultrasound so eta metal blocks ase ba machine part eta ase tat kiba eta defect ahise crack eta ahise keneke ami ultrasound use korim ultrasound pothai dim opposite side eta detector rakhim okay juntu crack part ahibo tat ki hobo ultrasound to reflect hoy gusi jabo eta moi diagram or hoyar bujai diasu titia beshi easy hobo tar pisot paragraph ki ase pori dim then we will finish korom koriba lage aru hoise aru kiman porim eta chapter no so you see this diagram okay is it visible okay so this is a metal block okay ki korise eta ifale kisman detector rakhi dise detectors aru ifale kisman ki hoise ultrasound pothia dise so normally jiman kini portion ase normally gusi jabo aru detector detect kori lobo but jot crack ahi goise but jot defective ase tat ki hoise ultrasound to খুন্দা খাই রিফ্লেক্ট হৈ কিনে উভতি আহিছে নরমালি পার হৈ গৈ ডিটেক্টৰত যাব পৰা নাই হয়নে সো যিখিনি রিফ্লেক্ট হৈ আহা রিজন থাকিব তাত আমি কিবা ক্র্যাক আছে বুলি গম পাই যাম ঠিক আছে সো দিস ইজ দা আনসার ধুনিয়াকে কেনেকে পৰীক্ষাত লিখিম আমি চাও কম্পিউটাৰো পাগলা হৈ গৈছে আজি ওকে okay
আহি লওক স্ক্ৰীনখন বগা হৈ কিয় আছে okay ultrasound can be used to detect cracks or flaws in metal blocks so metal block ta ase তাত এটা ক্র্যাক আছে সো এই ক্র্যাকটো ultrasound use কৰিব পাৰি কেনেকৈ কৰিম ultrasonic waves are allowed to pass through the metal block and detectors are used to detect the transmitted waves এফালে ডিটেক্টৰ ৰখি দিম সো এফালে আমি ultrasonic waves পাৰ হৈ যাবলৈ দিম সো নরমালি প্রত্যেকটা ultrasonic wave পার হৈ যাব আৰু ডিটেক্টৰ ডিটেক্ট হ'ব কিন্তু if there is a small defect যেনেকৈ এই পোরশনটো ডিফেক্ট আছে ইয়াত কি হ'ব ultrasonic wave টো পাৰ হৈ যাব নোৱাৰিব if there is a small defect the ultrasound is reflected back indicating the presence of flow or defect so এনেকৈ আমি ultrasound ইউজ কৰি ফেলে ডিফেক্ট উলিয়াব কোড ডিফেক্ট এটা আছে মেটাল পাৰ্টৰ উলিয়াব পাৰিম ক্লিয়াৰ হৈছে so that's all for today thank you so much if you have watched till the end jodi tumalike saisa thank you so much okay clear so if you are watching it right now next year to class 10 ot thakiba teteo ami log pam etu channel ate so definitely hit the subscribe button so okay bye bye good night wish you all the best